Good morning, everyone. Welcome to the official YouTube channel of Adda 247 Northeast. Aguntuk B.ED আৰু D.EL.ED যিখিনি entrance exam তাৰ বাবে আজি আমি লৈ আহিছো এটা non-stop marathon. আপোনালোকে ইয়াত current affairs, Indian polity part, GS সকলোখিনি আপোনালোকক cover হৈ যাব. So আৰম্ভ কৰি দিও আজি আমাৰ marathon. Just 1 minute দিয়ক মোক. Good morning, everyone. Good morning. Okay. ঠিক আছে প্ৰথমটো প্ৰশ্ন আপোনালোকে চাওকচোন CBSE এৰ মেৰিট স্কলাৰশ্বিপ নামৰ এটা স্কিম আছে সেই পাৰ্টিকুলাৰ স্কিমটোৰ বিষয়ে সোধা গৈছে এই পাৰ্টিকুলাৰ স্কিমটো যোৱা বছৰ 2024 চনৰ জুলাই মাহত লঞ্চ কৰা হৈছিল আৰু লাগু কৰা হৈছিল সেপ্টেম্বৰ মাহৰ পৰা এতিয়া মই প্ৰশ্নটো সুধিছো যে হু ইজ এলিজিবল টু এপ্লাই ফৰ দি CBSE মেৰিট স্কলাৰশ্বিপ স্কিম CBSE মেৰিট স্কলাৰশ্বিপ আঁচনিৰ বাবে কোনে আবেদন কৰিবলৈ যোগ্য এনি ষ্টুডেন্ট উইথ 50% মাৰ্ক ইন ক্লাছ 10 দশম শ্ৰেণীত 50% মাৰ্কস জাৰি থাকে তেওঁলোকে এপ্লাই কৰিব পাৰিব সিঙ্গল গার্ল চাইল্ড উইথ 60% or more marks in CBSE class 10 দশম শ্ৰেণীত ছোৱালী গার্ল চাইল্ড যদি থাকে তেও যদি 60% কৈ বেছি নম্বৰ যদি আনে তেও এপ্লাই কৰিব পাৰিব অপশন সি সিঙ্গল বয় চাইল্ড স্টাডিং ইন ক্লাস 11 মাক বাপেকৰ এটিয়ে পুত্ৰ সন্তান তেওঁলোকে যদি একাদশ শ্ৰেণীত পঢ়ি আছে তেও এপ্লাই কৰিব পাৰিব অল ষ্টুডেন্টস স্টাডিং ইন CBSE স্কুল কোনো ধৰণৰ মাৰ্কসৰ কাট অফ ধৰি দিয়া হোৱা নাই CBSE যি কোনো এফিলিয়েটেড স্কুলত পঢ়ি থকা ছাত্ৰ ছাত্ৰী সকলো এপ্লাই কৰিব পাৰিব গুড মৰ্নিং এভৰিওয়ান গুড মৰ্নিং অপশন বি correct so correct answer to হৈ যাব আমাৰ option B ঠিক আছে ইয়াত মই option C হৈ আছে correct answer to হৈ যাব option B next which classes are eligible for the CBSE merit scholarship scheme CBSE merit scholarship আঁচনিৰ বাবে কোন কেইটা শ্ৰেণী যোগ্য মানে কোন কেইটা শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ছাত্ৰী সকলে CBSE ৰ এই পাৰ্টিকুলাৰ merit scholarship স্কিমৰ বাবে এপ্লাই কৰিব পাৰিব option A হৈছে ক্লাস 9 আৰু 10 নৱম আৰু দশম শ্ৰেণী option B দশম আৰু একাদশ শ্ৰেণী option C একাদশ আৰু দ্বাদশ শ্ৰেণী আৰু অপশন ডি দ্বাদশ শ্ৰেণী আৰু আন্ডাৰ গ্ৰেজুৱেট মানে যি সকলে এতিয়া আন্ডাৰ গ্ৰেজুৱেটত নাম ভৰ্তি কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব অপশন বি হয় জানো অপশন বি ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশন সি দে একাদশ আৰু দ্বাদশ শ্ৰেণীত পঢ়ি থকা ছাত্ৰী সকলে এই পাৰ্টিকুলাৰ স্কিমত এপ্লাই কৰিব পাৰিব হেতু আপোনালোকে মনত ৰাখিব নেক্সট প্ৰশ্নটো চাওক what is the scholarship amount provided under the CBSE merit scholarship scheme every month CBSE merit বৃত্তি আঁচনিৰ অধীনত প্ৰতি মাহে প্ৰদান কৰা বৃত্তিৰ পৰিমাণ কিমান হেতু সোধা গৈছে অপশন দিয়া আছে 500 টকা প্ৰতি মাহে অপশন বি 5000 টকা প্ৰতি মাহে অপশন সি 1000 টকা প্ৰতি মাহে নে অপশন ডি হ'ব 2000 টকা প্ৰতি মাহে A B C নে D ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপশন A প্ৰত্যেক মাহে 500 টকাকে দিয়া হ'ব ছাত্ৰী সকলক দিয়া হ'ব মই আপোনালোকক গুটেই ডিটেইলছ খিনি এতিয়া মই বুজাই দিম এবাৰ ঠিক আছে 500 টকাকে দিয়া হ'ব দেই 5000 টকা বহুত বেছি নহয় জানো CBSE merit scholarship scheme কাৰ কাৰণে অনা হৈছে সিঙ্গল গার্ল চাইল্ডৰ কাৰণে অনা হৈছে aims to provide scholarships to meritorious female students who are the only children মাক বাপেকৰ এগৰাকী জীয়েক হ'ব লাগিব মানে অন্য তেওঁলোকৰ আৰু ঘৰত ছোৱালী থাকিলে নহব who pass the CBSE class 10 examination with 60% or more marks তেওঁলোকে কোনটো এক্সামক কাট অফ হিচাপে ধৰিছে বা কোনটো এক্সাম তেওঁলোকে কোৱালিফাইং এক্সাম হিচাপে ধৰিছে দশম শ্ৰেণীৰ যেটো পৰীক্ষা কিমান মার্কস আনিব লাগিব 60% or more and are continuing their further school education in class 11 and class 12 the applicant should be single girl child of her parents and be an Indian national to be eligible for the scholarship scheme all single girl students must have 60% or more marks in CBSE class 10 they should be studying class 11 and 12 in CBSE affiliated schools with a tuition fees not exceeding rupees 1500 per month 1500 টকা প্ৰত্যেক মাহে টিউশন ফিজ বেছি হ'ব নোৱাৰিব কিন্তু হেতু এটা কথা যিখন স্কুলত পঢ়ি আছে সেইখন স্কুলৰ প্ৰত্যেক মাহৰ টিউশন ফিজ কিমান হ'ব লাগিব 1500 টকা হেতু আপোনালোকে মনত ৰাখিব এতিয়া এই পাৰ্টিকুলাৰ স্কিমত কিন্তু NRI
সকলেও কিন্তু এপ্লাই কৰিব পাৰিব NRI applicants of the board are also eligible for the award the tuition fee for the NRIs should be a maximum of 6,000 per month প্ৰত্যেক মাহে NRI যদি কোনোবাই এপ্লাই কৰে তেতিয়া হলে তেওঁলোকৰ স্কুলৰ টিউশন ফিজ প্ৰত্যেক মাহে 6,000 কে বেছি হলে নহব ইয়াত আৰু এটা তেওঁলোকে ক্লজ ধৰি দিছে যে ঘৰখনৰ ইনকাম কিমান হ'ব লাগিব students with gross parental family income up to rupees 8 lakh per annum are eligible for scholarship প্ৰত্যেক মাহে ঘৰখনৰ ইনকাম কিমান হ'ব লাগিব 8 লাখ টকা হ'ব লাগিব সো আপোনালোকে কেবাটাও কথা মনত ৰাখিব লাগিব কিমান স্কলাৰশ্বিপ দিব 500 টকা স্কলাৰশ্বিপ দিব কাক দিব ছাত্ৰী সকলক দিব কেনেকুৱা ছাত্ৰী যি সকলে এতিয়া ক্লাছ 11 একাদশ আৰু দ্বাদশ শ্ৰেণী ক্লাছ 12 ত পঢ়ি আছে CBSE ৰ স্কুলত কোৱালিফাইং এক্সাম কোনটো বুলি ধৰিছে CBSE ৰ ক্লাছ 10 দশম শ্ৰেণীৰ পৰীক্ষা বুলি ধৰিছে কিমান মাৰ্কস আনিব লাগিব 60% কে বেছি মাৰ্কস আনিব লাগিব এতিয়া বাকি দুটা ক্লজ হৈ গৈছে যে যিখন স্কুলত পঢ়ি আছে তেওঁলোকৰ মাহেকীয়া ফিজ 1500 টকাতকৈ বেছি হ'ব নোৱাৰিব ভাৰতৰ কাৰণে যদি NRI 6000 টকাতকৈ বেছি হ'ব নোৱাৰিব আৰু এটা কথা ধাৰ্য কৰি দিছে যে যি সকল ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ বাবে এপ্লাই কৰিব তেওঁলোকৰ ঘৰুৱা আয় কিন্তু কিমান হ'ব নোৱাৰিব 8 লাখ টকাতকৈ বেছি হ'ব নোৱাৰিব ঠিক আছে ওকে নেক্সট CBSE has launched SAFAL test cycle for the students of which classes? SAFAL নামৰ test cycle এটা আনিছে যে নপঢ়াকে মানে ক্লাছত যেতিয়া পঢ়ুৱাই আছে তাৰ পিছতে ল'ৰা-ছোৱালীবোৰে কিমান বুজি পালে তেওঁলোকক পঢ়িবলৈ সময় নিদিয়াকে SAFAL test cycle অনা হৈছে এতিয়া কোন কেইটা শ্ৰেণী বা কোন ক্লাছৰ বাবে এই পাৰ্টিকুলাৰ SAFAL test cycle অনা হৈছিল প্ৰথম শ্ৰেণী আৰু অষ্টম শ্ৰেণীৰ বাবে অনা হৈছিল অপচন বি দিয়া হৈছে পঞ্চম শ্ৰেণী আৰু অষ্টম শ্ৰেণীৰ বাবে অনা হৈছিল অপচন সি নৱম আৰু দ্বাদশ শ্ৰেণীৰ বাবে অনা হৈছিল নে অপচন ডি দশম আৰু দ্বাদশ শ্ৰেণীৰ বাবে SAFAL টেষ্ট সাইকেল অনা হৈছিল গুড মৰ্নিং এভৰিওয়ান গুড মৰ্নিং আচ্ছা কোনো গ্ৰুপ এটাত এড কৰা নাই ক্লাছত আপোনালোকক গ্ৰুপৰ লিংকটো দি দিয়া হ'ব এটা আপোনালোকে চিন্তা নকৰিব 5 and 8 good very good correct SAFAL test cycle অনা হৈছিল পঞ্চম যিবোৰ পঞ্চম শ্ৰেণীত পঢ়ি আছে আৰু অষ্টম শ্ৰেণীত পঢ়ি আছে তেওঁলোকৰ বাবে অনা হৈছিল এটা SAFAL ৰ ফুল ফৰ্মটো আমি মনত ৰাখিব লাগিব structured assessment for analyzing learning হৈ গৈছে SAFAL ৰ ফুল ফৰ্ম হেতু মনত ৰাখিব objective assess students of class 5 and class 8 on core concepts instead of rote learning with no preparation required মানে তেওঁলোকক কোনো প্ৰিপাৰেচনৰ বাবে সময় নিদিয়ে যাতে তেওঁলোকে মুখস্থ কৰি আহিব নোৱাৰে core concept বু বুজি পাইছে নে নাই হেতুৰ বাবে এই পাৰ্টিকুলাৰ SAFAL টেষ্ট আৰম্ভ কৰা হৈছিল structured assessment for analyzing learning aligns with the new education policy 2020 to reduce exam fear it started with 80 schools in 2022 expanded to 1800 schools in 2023 in 2024 over 10 lakh students from 11,000 schools are participating implementation of SAFAL will test science maths and languages in 75 minutes class 5 or babe কিমানৰ টেষ্ট ৰাখিব 75 মিনিটৰ এটা টেষ্ট ৰাখিব ক্লাস 8 ৰ বাবে 90 মিনিটৰ টেষ্ট ৰাখিব কোন কেইটা সাবজেক্ট তেওঁলোকে টেস্টিং কৰিব সায়েন্স ম্যাথছ আৰু ল্যাঙ্গুৱেজেস ইয়াত তেওঁলোকে অ্যাসেসমেন্ট লেভেল কেইটামান দি থৈছে হেতু আপোনালোকে চাই লব বিলো বেসিক 2 গ্ৰেডস লোৱাৰ স্কিলস বেসিক আৰু তাৰপিছত প্ৰফিশিয়েন্ট আৰু advanced above grade skill তেওঁলোকে এটো স্কোৰিং কৰিব so scoring scores a scale for difficulty not percentages to act as a diagnostic tool rather than ranking student সকলক কিন্তু ranking দিয়া নহয় হেতু আপোনালোকে মনত ৰাখিব so SAFAL test আপোনালোকে ফুল ফৰ্মটো মনত ৰাখিব structured assessment for analyzing learning কোন কেইটা শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে হেতু আপোনালোকে মনত ৰাখিব next CBSE has mandated the establishment of sugar boards in CBSE affiliated schools এটো মে 2025 সনত এটো আহিছিল বেছি দিনৰ এটো ঘটনা নহয় sugar board স্থাপন কৰাৰ কথা কৈছে which disease is these boards trying to combat CBSE হৈতে জড়িত বিদ্যালয়সমূহত sugar board স্থাপনৰ নিৰ্দেশ দিছে CBSE আৰু কোনটো ৰোগৰ বিৰুদ্ধে যুঁজিবলৈ চেষ্টা কৰিছে এই বোৰ্ড সমূহে অপচন দিয়া হৈছে টাইপ 2 ডায়াবেটিস অপচন বি দিয়া হৈছে টাইপ 3 ডায়াবেটিস অপচন সি দিয়া হৈছে ডিপ্ৰেছন নে অপচন ডি হৈ যাব ম্যালেৰিয়া অপশন বি হ'ব নেকি টাইপ 3 ডায়াবেটিস হয় জানো
টাইপ 2 ডায়াবেটিস দেই কারেক্ট আনসারটো হৈ যাব টাইপ 2 ডায়াবেটিস যেহেতু আমাৰ জিমানবোৰ এতিয়া বৰ্তমানৰ স্কুলৰ ষ্টুডেন্ট আছে সেই স্কুলৰ ষ্টুডেন্ট বোৰে জিমান সুগাৰ কনজাম্পশন কৰে মানে জিমান চেনিৰ থকা বস্তু কনজাম কৰিব সেই কনজাম্পশনৰ ওপৰত তেওঁলোকৰ টাইপ 2 ডায়াবেটিস হোৱাৰ এটা প্ৰৱণতা থাকে সেই প্ৰৱণতাটো যাতে ৰোধ কৰিব পাৰি তাৰ বাবে এই পাৰ্টিকুলাৰ সুগাৰ বোৰ্ড স্থাপন কৰাৰ কথা কৈছে আৰু এই সুগাৰ বোৰ্ডে কিহৰ লগত জড়িত হৈ থাকিব টাইপ 2 ডায়াবেটিস কমবেট কৰিবলৈ চেষ্টা কৰিব টু কমবেট দি ৰাইজিং হেল্থ ৰিস্ক এছ'চিয়েটেড উইথ এক্সেছিভ সুগাৰ কনজাম্পশন among school children the CBSE has mandated the establishment of sugar boards in 24,000 affiliated schools across India. Sugar boards visually display the sugar content in common beverages and snacks, educating children about the health risk of high sugar intake using simple relatable comparisons like teaspoon of sugar. Teloke ki koribo? Suppose ফ্ৰুটিৰ পেকেট এটা আছে ফ্ৰুটিৰ পেকেটটোত কিমান চামুচ চেনি আছে সেইটো লৰা ছোৱালীখিনিক জনোৱা হ'ব তেওঁলোকক কোৱা হ'ব যে তোমালোকে এই পাৰ্টিকুলাৰ জুচৰ এক পেকেট যদি খোৱা তেনেহলে তোমালোকে ইমান চামুচ চেনি খাইছা বা তেওঁলোকে যদি চিপস খায় বা তেওঁলোকে যদি চকলেট খায় বা তেওঁলোকে যদি অন্যান্য কিবা কিবি ওভাৰ দি কাউন্টাৰ ফাষ্ট ফুড খায় তেতিয়াহলে সেই পাৰ্টিকুলাৰ ফাষ্ট ফুডটোৰ লগত কিমান চেনি জড়িত হৈ আছে সেইটো সুগাৰ বোৰ্ডসমূহে তেওঁলোকক খুব ধুনীয়াকৈ বুজাই দিব সৰলভাৱে বুজাব কেনেকে যে কেই চামুচ চেনি আছে how many teaspoons of sugar এইটো মনত ৰাখিব The National Commission for Protection of Child Rights NCPCR has urged all schools including state boards to implement sugar boards highlighting a significant increase in type 2 diabetes so মনত ৰাখিব type 2 diabetesৰ লগত এই sugar board বোৰ জড়িত হৈ আছে type 2 diabetes ৰ বিষয়ে অকনমান আপোনালোকক জনাই দিও type 2 diabetes বা T2D most common type of diabetes is a disease that occurs when the blood glucose also called the blood sugar is too high amar body amar tejot jodi glucose level to bahut beshi bahi jay tetia hole amar ki hoar chance thake type 2 diabetes hoar sombhavona thake so blood glucose is the main source of energy and comes mainly from the food insulin a hormone made by the pancreas helps glucose get into the cells to be used for energy in type 2 diabetes the body does not make enough insulin or does not use insulin well মই চেনিটো তো খাই আছো বহুত বেছি চেনি খাইছো ইনটেক মোৰ বহুত বেছি চেনিৰ ইনটেক বহুত বেছি কিন্তু সেই পৰিমাণে মোৰ গাত ইনসুলিন বনোৱা হোৱা নাই সো এতিয়া যিমান মোৰ তেজত চেনি থাকিব সেই চেনিটো কোনে কনভাৰ্ট কৰিব এনাৰ্জিলে ইনসুলিনে কৰিব যদি ইনসুলিনে কম হৈ থাকে তেতিয়া হলে মই মোৰ সুগাৰবোৰ কি হ'ব মোৰ সুগাৰবোৰ বেলেগ বেলেগ কামত ব্যৱহাৰ হ'ব ফ্যাট কনভাৰ্জন হ'ব ওবেসিটি হ'ব বিভিন্ন গাত আৰু অন্যান্য বেমাৰ হ'ব হয় So too much glucose then stays in the blood and not enough reaches the cells. Type 2 diabetes may be caused by a combination of factors. Being overweight or having obesity, jodi agor prai teo hokot, not being physically active, jodi mi physically active no ho, aru genetics aru family history babeo type 2 diabetes hoy. Next, in which year was the Eklavya model residential school established প্ৰথমবাৰ বাবে একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল কেতিয়া স্থাপন কৰা হৈছিল হেতু আপোনালোকক খুদা গৈছে অপচন দিয়া হৈছে 1998 চনত অপচন বি দিয়া হৈছে 1999 চনত অপচন সি দিয়া হৈছে 2002 চনত নে অপচন ডি হয় 1980 চনত এ বি সি নে ডি নিৰানব্বৈ চনত নহয় 98 চনত গঠন হৈছিল ৰে প্ৰথম যদি আপোনালোকে চাই একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল 1998 চনত প্ৰথমবাৰ বাবে স্থাপন হৈছিল আৰু 18-19 চনত এই গুটে একলব্য মডেল ৰেসিডেন্সিয়েল স্কুলৰ যেটো সিস্টেম হেতু আকৌ তেওঁলোকে কি কৰিছিল ৰিভ্যাম্প কৰিছিল তাত বহুতো হালখলনি আনিছিল অকনমান একলব্য মডেল ৰেসিডেন্সিয়েল স্কুলৰ বিষয়ে আপোনালোকক কৈ দিও মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্ছৰ দ্বাৰা এই পাৰ্টিকুলাৰ স্কুল সমূহক স্থাপন কৰা হয় ফ্ল্যাগশিপ ইন্টাৰভেনশন টু প্ৰভাইড quality residential education to scheduled tribe students মনত ৰাখিব এসটি ষ্টুডেন্টৰ বাবে এই পাৰ্টিকুলাৰ স্কুল সমূহ স্থাপন কৰা হৈছিল এতিয়া এই স্কুল সমূহত অকল কি scheduled tribe ষ্টুডেন্টে পঢ়িব পাৰিব নেকি কমেন্ট সেকশনত জনাবচোন কোন কেইটা ক্লাছৰ পৰা আৰম্ভ হয় একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ইয়াত ক্লাছ yet pohiba paribo so from class 6 to class 12 onwards yet pohiba paribo in remote areas to enable them to access the best opportunities in education and to bring them at par with the general population the program has been in operation since 1998 and was revamped during the year 2018-19 to expand the geographical outreach
Eklavya model residential schools will be set up in every block with more than 50% ST population and at least 20,000 tribal person. এইটো মনত ৰাখিব যে একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল কোড স্থাপন কৰা হ'ব কেনেকুৱা ব্লকত স্থাপন কৰা হ'ব য'ত 50% অফ এসটি পপুলেশন থাকে আৰু লগতে এট লিষ্ট 20,000 জন ট্ৰাইবেল মানুহ সেই জায়গাডোখৰত বা সেই ব্লকত তেওঁলোক বসবাস কৰে ঠিক আছে নট অনলি এসটি বুলি কৈছে okay ঠিক আছে accordingly the ministry has set a target to set up 728 EMRSs across the country by the year 2026 অহা বছৰৰ ভিতৰত 728 খন একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল স্থাপন কৰাৰ তেওঁলোকে কি লৈছে তেওঁলোকে এইম লৈছে ওকে এতিয়া অকল এসটি ষ্টুডেন্টহে পঢ়ে নেকি কো এডুকেশনাল ল'ৰা আৰু ছোৱালী উভয়ে পঢ়িব পাৰিব Class 6 or class 12 লকে যেনেকে নৱোদয় বিদ্যালয় যেটো সেটআপ আছে ঠিক তেনেকুৱা সেটআপ a particular residential school বুৰৰো Eklavya schools will be on par with Navodaya Vidyalayas and will have special facilities for preserving local art and culture besides providing training in sports and skill development. Pratyekon schoolot kimanjon student thakibo 480 goraki ছাত্ৰ ছাত্ৰী থাকিব equal number of seat for boys and girls সমানে সমানে ভাগ কৰা হ'ব 480 Seatok. Non-ST students can be admitted in these schools on seats up to 10% of the total seat. 480 টা মুঠ seat থাকে নহয় 480 টাৰ 10% অৰ্থাৎ কিমান হ'ব যদি 480 ৰ মই 10% কৰো তেতিয়ালে কিমান থাকিব 4টা বা 5টা seat 5টা seatত non-ST student কিন্তু তেওঁলোকে admission লব পাৰিব ঠিক আছে Reservation of 20% of the seats under sports quota for deserving ST students who have excelled in this field of sport. Our 480 tar 20% seat sports quota আহিব sports quota to কিন্তু অকল ST student or he তেওঁলোকে admission কৰাব পাৰিব ঠিক আছে next what is the primary purpose of the PM Vidya Lakshmi scheme Pradhan Mantri Vidya Lakshmi আঁচনিৰ মূল উদ্দেশ্য কি to provide financial support for primary education প্ৰাথমিক শিক্ষাৰ বাবে বিত্তীয় সাহায্য প্ৰদান কৰা to financially support meritorious students for quality higher education মেধাৱী ছাত্ৰ ছাত্ৰীসকলক উচ্চ মানৰ উচ্চ শিক্ষাৰ বাবে বিত্তীয় সাহায্য প্ৰদান কৰা to fund private educational institutions ব্যক্তিগত শিক্ষা অনুষ্ঠানৰ বাবে fund দিয়া নে to promote vocational training only কেৱল বৃত্তিগত প্ৰশিক্ষণৰ প্ৰচাৰৰ বাবে এই particular PM Vidya Lakshmi scheme টো স্থাপন কৰা হৈছিল Okay, so Vidya Lakshmi scheme কিহৰ বাবে স্থাপন কৰা হৈছিল why was it established to financially support meritorious students for quality higher education good very good Vidya Lakshmi scheme কথা মনত ৰাখিব higher education লগত জড়িত হৈ আছে it is associated with higher education উচ্চ শিক্ষাৰ সৈতে জড়িত হৈ আছে এটা প্ৰধান মন্ত্ৰী Vidya Lakshmi educationৰ কথা অকমান কৈ দিও যেনি students admitted through open competitive exams or merit based admission in 860 quality higher educational institutions open based যেনি কোনোবা এন্ট্রেন্স এক্সামৰ যোগেদি গৈছে নতুবা মেৰিট বেসিস যদি তেওঁলোকে এডমিশন লৈছে হায়াৰ এডুকেশন ইনষ্টিটিউশনত তেতিয়া তেওঁলোকে PM Vidya Lakshmi স্কলাৰশ্বিপৰ বাবে এপ্লাই কৰিব পাৰিব কোলাটেৰেল ফ্ৰী গ্যাৰান্টেড ফ্ৰী লোন দিয়া হ'ব fully digital application process আছে ইয়াত more than 22 lakh students every year no cap on loan amount so loan দিয়া হ'ব Vidya Lakshmi scheme ৰ অন্তৰ্গত হেতু আপোনালোকে মনত ৰাখিব এটো হৈ গৈছে education loan কাক দিয়া হয় যি সকলে উচ্চ শিক্ষা তেওঁলোকে আৰম্ভ কৰিছে তেওঁলোকক দিয়া হ'ব interest subvention দিয়া হ'ব interest subvention মানে কি interest to কমাই দিয়া হ'ব এতিয়া loan ললে আমি interest দিব লাগে so 3% interest subsidy for students with family income up to 8 lakh on loans of up to 10 lakh কোনোবা যদি ছাত্ৰ ছাত্ৰী 10 লাখ টকাৰ লোন লৈছে তেওঁ ঘৰুৱা যদি আয় 8 লাখ টকাতকৈ কম হয় তেতিয়াহলে তেওঁক ইন্টাৰেষ্ট সাবভেনশন কিমান দিয়া হ'ব 3% তাৰপিছত ফুল ইন্টাৰেষ্ট সাবসিডি ফৰ ষ্টুডেন্টস উইথ ফ্যামিলি ইনকাম অফ আপ টু 4.5 লাখ যদি কোনোবা এজন ছাত্ৰ ছাত্ৰীয়ে যিমানেই লোন নলক লাগিলে কিন্তু তেওঁৰ ঘৰৰ আয় 4.5 লাখ টকাতকৈ কম তেতিয়াহলে তেওঁৰ সম্পূৰ্ণ ইন্টাৰেষ্ট চৰকাৰে পে কৰি দিব তেওঁ কোনো ধৰণৰ ইন্টাৰেষ্ট পে কৰিব নালাগে হেতু হৈ গৈছে Vidya Lakshmi education loan next which bank maintains and develops the PM Vidya Lakshmi portal
এটা কোনটো বেংকে PM Vidya Lakshmi portal ৰক্ষণাবেক্ষণৰ বিকাশ কৰে মই অলৰেডি কৈছো এটা PM Vidya Lakshmi হৈ গৈছে এডুকেশন লোন স্কিম যদি এডুকেশন লোন স্কিম তেনেহলে কোনমাটা বেংকৰ লগত জড়িত হ'ব লাগিব কোনটো বেংকৰ লগত জড়িত হৈ আছে ষ্টেট বেংক অফ ইণ্ডিয়া বিজয়া বেংক কানাডা বেংক নে ইউনিয়ন বেংক অফ ইণ্ডিয়া SBI নহয় দেই ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব কানাডা বেংক মই ইয়াত অপশন সি বি বুলি ওলাইছে কিন্তু ইয়াত কাৰেক্ট আনসাৰ হৈ যাব কানাডা বেংক সো এই পাৰ্টিকুলাৰ বেংকটো কোনটো জড়িত হৈ আছে এটোৰ লগত কানাডা বেংক জড়িত হৈ আছে হেতু আপোনালোকে মনত ৰাখিব SBI জড়িত হৈ থকা নাই বিদ্যা লক্ষ্মী পোৰ্টেল বা বিদ্যা লক্ষ্মী লোনৰ হৈতে ঠিক আছে নেক্সট what is the primary purpose of ULLAS New India Literacy Program ULLAS Nav Bharat সাক্ষৰতা কাৰ্যক্ৰমৰ মূল উদ্দেশ্য কি হেতু খুদা গৈছে অপশন to provide higher education to all adults সকলো প্ৰাপ্তবয়স্কলে উচ্চ শিক্ষা প্ৰদান কৰা to empower individuals aged 15 years and above with foundational literacy numeracy and critical life skills 15 বছৰৰ তাৰ ওপৰৰ ব্যক্তিসকলক মৌলিক সাক্ষৰতা সংখ্যা জ্ঞান আৰু গুৰুত্বপূৰ্ণ জীৱন দক্ষতাৰে সশক্ত কৰা অপশন সি to focus only on vocational training for youth যুৱক যুৱতীৰ বাবে ব্যক্তিগত প্ৰশিক্ষণৰ ওপৰত গুৰুত্ব দিয়া to fund private educational institutions ব্যক্তিগত শিক্ষা অনুষ্ঠানত শিক্ষা গ্ৰহণৰ বাবে ফান্ড প্ৰভাইড কৰা ULLAS Nav Bharat Literacy Program মূল উদ্দেশ্য কি অপশন বি গুড ভেরি গুড ULLAS Nav Bharat যেটো প্ৰগ্ৰাম হেতু কেতিয়া নিউজলে আহিছিলে যেতিয়া মিজোৰামে 100% লিটাৰেসি ট্যাগ পাইছিলে তেতিয়া ULLAS Nav Bharat স্কিমৰ অন্তৰ্গতে তেওঁলোকে পাইছিলে হেতু আপোনালোকে মনত ৰাখিব এতিয়া মিজোৰাম আৰু দুখনমান মনত আছে নে আৰু এখন ৰাজ্য 100% লিটাৰেট বুলি এতিয়া ঘোষণা কৰা হৈছে অন্য এখন কোনখন ৰাজ্য আছিল আপোনালোকে মোক কমেন্ট সেকশনত জনাব সেই দুয়োখন ৰাজ্যতে এই পাৰ্টিকুলাৰ স্কিমৰ অন্তৰ্গতে কিন্তু যিমানবোৰ 15 বছৰৰ ওপৰৰ প্ৰাপ্তবয়স্ক আছে তেওঁলোকক কি কৰা হৈছিল প্ৰাথমিক তেওঁলোকক সাক্ষৰতা প্ৰদান কৰা হৈছিল প্ৰাইমাৰী লিটাৰেসি তেওঁলোকক প্ৰদান কৰা হৈছিল যেহেতু তেওঁলোকে জীৱনৰ আগ সময়ত বা যেতিয়া পঢ়িব লাগিছিল তেওঁলোকে কিবা কাৰণত পঢ়িব নোৱাৰিলে এতিয়া তেওঁলোকক প্ৰাপ্তবয়স্ক বয়স হৈ যোৱাৰ পিছতো তেওঁলোকক প্ৰাথমিক সাক্ষৰতা প্ৰদান কৰা হৈছে Which one among the following is an integrated teacher training program? Yar tolot dia kuntu teacher training program hetu khuda goise. Option dia hoise Vidya Pravesh, option B dia hoise Nishtha, option C dia hoise Vidyanjali, aru option D dia hoise Diksha. Tripura, good, very good. Mizoram aru Tripura, 100% literate bili ঘোষণা কৰা হৈছে আপোনালোকে এটা কথা মনত ৰাখিব মিনিষ্ট্ৰি অফ এডুকেশনৰ মতে যদি হে কোনোবা এখন ৰাজ্যত more than 95% লিটাৰেসি ৰেট আহি গৈছে তেতিয়ালে তেওঁলোকক 100% ফাংশনাল লিটাৰেসি ৰেট ঘোষণা কৰি দিয়া হয় মানে 100% তেওঁলোকৰ কাৰ্যকৰী হৈ গৈছে বুলি ধৰা হয় ওকে অপশন বি গুড কাৰেক্ট নিষ্ঠা হৈ গৈছে টিচাৰ ট্ৰেইনিং প্ৰগ্ৰাম হেতু আপোনালোকে মনত ৰাখিব এনসিআৰটিৰ দ্বাৰা এটো কৰা হয় নেক্সট গুণোৎসৱৰ বিষয়ে খুদা গৈছে ইন গুণোৎসৱ 2025 which district has secured the top position among all the districts of Assam 2025 চনৰ গুণোৎসৱত কোনখন জিলাই অসমৰ সকলো জিলাৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিছে অপশন দিয়া হৈছে গোলাঘাট অপশন বি দিয়া হৈছে যোৰহাট অপশন সি দিয়া হৈছে শিৱসাগৰ আৰু অপশন ডি দিয়া হৈছে ডিব্ৰুগড় এতত ভুল নকৰিব আৰু সকলে জানি মই গোলাঘাটৰ স্পেলিং ভুলকে লিখিছো বেয়া নাপাব গোলাঘাটৰ পৰা কোনবাই যদি চাই আছে গুড ভেৰি গুড কাৰেক্ট আনসাৰটো হৈ যাব অপশন সি শিৱসাগৰ মই কি দিছো অপশন বি বিল দিছো সৰি কাৰেক্ট আনসাৰ হৈ যাব অপশন সি শিৱসাগৰ Top 3 ranking district of Gunotsav 2025 শিৱসাগৰ গোলাঘাট আৰু ডিব্ৰুগড় হৈ গৈছে top 3 এতিয়া আপোনালোকে অকনমান কিন্তু এই পাৰ্টিকুলাৰ হেৰিটো মনত ৰাখিব লাগিব নাম্বাৰ অফ স্কুল টু এট লিষ্ট আপোনালোকে মনত ৰাখিব আমি ক্যাটেগৰি ওয়াইজ কেনেকৈ ভাগ কৰো A plus A B C আৰু D ক্যাটেগৰি বুলি ভাগ কৰো হয়নে স্কুল সমূহক ৰেংকিং কৰা হয় বা স্কুল সমূহক তেওঁলোকক ক্যাটেগৰি ওয়াইজ গ্ৰেড দিয়া হয় শিৱসাগৰত A plus ক্যাটেগৰিৰ স্কুল কিমান আছে
463 আছে 463 খন আছে গোলাঘাটত 686 খন আছে আৰু ডিব্ৰুগড়ত 750 খন আছে ঠিক আছে বুজি পাইছে নহয় ঠিক আছে So for the district ranking, weightage is assigned as follows: 40% for A plus schools, 30% for A, 15% for B, 10% for C, 5% for D grade. Eto apalage monot rakhiba nalage. Apalage monot rakhibo etu je top 3 district kun keikhon aru A plus or apnalage number to okonman sai jabo at least. ঠিক আছে অকনমান আপোনালোকক কেইটামান পইণ্ট মই কৈ দিও যেটো আপোনালোকৰ কোৱেশ্চন অহাৰ সম্ভাৱনা থাকে নাম্বাৰ অফ A plus schools rose to 40% from 35% গুণোৎসৱত এবাৰ যদি আপোনালোকে চাই গোটেই অসমতে A plus পোৱা স্কুলৰ সংখ্যা কিমান হৈ গৈছে 40% হৈ গৈছে 40% হৈ গৈছে total number of A plus and A grade schools has increased to 83.58% from 81.78% A plus আৰু A grade পোৱা কিমানলে বৃদ্ধি হৈছে 83% লৈ বৃদ্ধি হৈছে number of C grade schools has decreased to 2% from 3% number of D grade schools has decreased to 0.67% এৰে গোটেই অসমত D grade পোৱা স্কুলৰ percentage কিমান শতাংশ হৈ গৈছে 0.67 শতাংশ number of D grade students has decreased to 6% from 7% a total of 5026 schools that were graded A B C or D in Gunotsav 2024 have been upgraded to A plus in Gunotsav 2025 incentives worth 28 crores were given to 11000 schools 25000 के दिया होय নহয় प्रत्येकখন A grade A plus grade পোৱা স্কুলক 25000 के দিয়া হয় সো 11594 স্কুলক দিয়া হৈছিল কিমান খৰচ কৰা হৈছে 28 কোটি টকা খৰচ কৰা হৈছে 4220 জন দশম শ্ৰেণীৰ ছাত্ৰই কি পাইছে তেওঁলোকে ট্যাবলেট পাইছে কোনটো স্কিমৰ অন্তৰ্গত আৰোহণ স্কিম আছে নহয় গভৰ্নমেন্ট অফ আসামৰ আৰোহণ স্কিমৰ অন্তৰ্গত তেওঁলোকক ট্যাবলেট প্ৰদান কৰা হৈছে হেতু আপোনালোকে মনত ৰাখিব ঠিক আছে নেক্সট when was the NIPUN Bharat initiative launched NIPUN Bharat পদক্ষেপ কেতিয়া আৰম্ভ কৰা হৈছিল 2019 ত আৰম্ভ কৰা হৈছিল 2020 ত আৰম্ভ কৰা হৈছিল 2021 ত নে 2022 চনত আৰম্ভ কৰা হৈছিল NIPUN Bharat scheme when was the NIPUN Bharat initiative launched Okay, so yet correct answer to hojibo option C 2021 son hetu apnaloke monot rakhibo je 2021 sonat NIPUN Bharat initiative launch kora hoisile next question to lag baru what is the primary goal of the NIPUN Bharat initiative NIPUN Bharat পদক্ষেপৰ মূল লক্ষ্য কি to improve higher education উচ্চ শিক্ষাৰ improvement babe to enhance foundational literacy and numeracy skills to promote vocational training and to develop digital infrastructure NIPUN bili শব্দটো অহাৰ লগে লগে আপোনালোকে ধৰি লব লাগিব যে এটো কিহৰ লগত জড়িত হৈ আছে skill development logot jorito hobone so yet correct answer to ki hoy jabo yet correct answer to hoy jabo option C to promote vocational training right option C next oh sorry very sorry NIPUN Bharat is associated with option B day moi he bhul korisu ek minute thik ase option B foundation literacy and numeracy skills very sorry NIPUN Bharat kihor logot jorito hoy ase foundation literacy and numeracy skill development or babe jorito hoy ase hetu apnaloke monot rakhibo which age group does the NIPUN Bharat initiative primarily target etia mo koisu je moi primary jikhini mur literacy skill যেনেকে মই মোৰ যেটো ভাষা মই লৈছো সেই ভাষাটোৰ মই অ ক খ জানো নে না জানো আৰু লগতে প্ৰাইমাৰী নিউমেৰাসি স্কিল এডিশন সাবট্ৰাকশন মাল্টিপ্লিকেশন ডিভিজন এইখিনি মই জানো নে না জানো এটা কোনটো বয়সৰ বাবে এই পাৰ্টিকুলাৰ NIPUN Bharat স্কিল ইনিশিয়েটিভ টু লঞ্চ কৰা হৈছিল 3 পৰা 9 বছৰৰ বাবে 6 পৰা 14 বছৰৰ বাবে 10 পৰা 16 বছৰৰ বাবে নে 12 পৰা 18 বছৰৰ বাবে এনহান্সড ফাউন্ডেশন লিটাৰেসি কাৰেক্ট 6 পৰা 14 3 পৰা 9 okay yet correct answer to hoy jabo 3 পৰা 9 বছৰৰ বাবে NIPUN Bharat initiative launch কৰা হৈছিল যেহেতু প্ৰাইমাৰী যিখিনি জানিবলগীয়া কথা আৰু লগতে ফাউন্ডেশন লিটাৰেসি আৰু নিউমেৰাসি ওপৰত গুৰুত্ব দিয়া হৈছিল next who facilitates the annual status of education report বাৰ্ষিক শিক্ষাৰ অৱস্থান প্ৰতিবেদন কোনে কৰি তোলে হেতু আপোনালোকক খুদা গৈছে
কোনে পাবলিশ কৰে হেতু সোধা গৈছে অপশন দিয়া হৈছে আপোনালোকক এনসিআরটি নেশনাল কাউন্সিল অফ এডুকেশন ৰিসাৰ্চ এণ্ড ট্ৰেইনিং অপশন বি প্ৰথম এডুকেশন ফাউণ্ডেশ্যন অপশন সি মিনিষ্ট্ৰি অফ এডুকেশন ইণ্ডিয়া নে অপশন ডি হৈ যাব ইউনেস্কো annual status of education report biannually publish কৰা হয় প্ৰত্যেক দুবছৰে এই পাৰ্টিকুলাৰ ৰিপৰ্টটো পাবলিশ কৰা হয় কোনে পাবলিশ কৰে হেতু সোধা গৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশন বি প্ৰথম এডুকেশন ফাউণ্ডেশ্যন নামৰ এটা এনজিও আছে এই এনজিও টোৱে এই পাৰ্টিকুলাৰ ৰিপৰ্টটো প্ৰত্যেক দুবছৰৰ মুৰে মুৰে বাইনিয়াল এই পাৰ্টিকুলাৰ ৰিপৰ্টটো পাবলিশ কৰে এতিয়া অকলমান আপোনালোকক 2025 চনৰ যদি মই চাও তেতিয়া হলে এই annual status of education report বিষয়ে অকনমান কৈ দিও প্ৰি স্কুল এনৰোলমেন্ট মানে 3 পৰা 5 বছৰ ভিতৰত যদি আপোনালোকে চাই তেতিয়া হলে প্ৰি স্কুল এনৰোলমেন্ট ফৰ চিলড্ৰেন এজ 3 to 5 years has increased significantly 2024 চনত 77% বৃদ্ধি হৈছে প্ৰি স্কুল এনৰোলমেন্ট মানে প্ৰাইমেৰী স্কুলৰ এনৰোলমেন্টটো বৃদ্ধি হৈছে গোটেই ভাৰতত কিমান হৈছে বুলি কৈছে 77% is preschool enrollment. More children are now enrolled in institutions such as lower KG, upper KG and Anganwadis, reflecting improved awareness of early childhood education. Agote horu loiselibok schoolat পটককে স্কুলে পুঠিয়াই দিয়া নহৈছিল তেওঁলোকৰ প্ৰথম শ্ৰেণীত ডাইৰেক্টলি নাম লগাই দিয়া হৈছিল আজিকালি কিন্তু সেই ভাবধাৰাটো হলনি হৈছে এই ৰিপৰ্টটোৱে কৈছে যে এতিয়া লোৱাৰ কেজি আপাৰ কেজি আৰু অংগনৱাড়ীত বেছি ভাগ ল'ৰা-ছোৱালীক এনৰোল কৰা হয় হেতু আপোনালোকে মনত ৰাখিব নেক্সট improvement in foundational skills or karne 6 pra 14 বছৰ তেওঁলোকে চাইছিলে সো ক্লাস 3 ৰ কাৰণে যদি আপোনালোকে ৰিডিং লেভেল চাই তেতিয়ালে ৰিডিং লেভেল 20% পৰা 27% লৈ বৃদ্ধি হৈছে আৰু ক্লাস 5 ৰ ক্ষেত্ৰত যদি আপোনালোকে চাই ৰিডিং লেভেল 2022 চনত আছিল 42% এতিয়া 2024 ত 48% লৈ বৃদ্ধি হৈছে arithmetic proficiency হেমতে বৃদ্ধি হৈছে আগতে 30% আছিল এতিয়া কিন্তু 30% লৈ বৃদ্ধি হৈছে এটা আপোনালোকে এবাৰ চাই লব ইমান বেছি এটো ইন ডেপথত যাব নালাগে state wise improvement to ebar আপোনালোকে চাই লব পাৰিব low performing states such as Uttar Pradesh Bihar Madhya Pradesh and Tamil Nadu demonstrated notable recovery Uttar Pradesh's class 3 reading levels rose from 16% to 27% and high performing states jeneke Himachal Pradesh and Maharashtra also recorded appreciable gains so high performing state ase Himachal Pradesh aru Maharashtra Digital literacy ebar sailibo paribo over 90% of the rural adolescents have access to smartphone eto apnaloke manot rakhibo 15 pa 16 bochor boyohor bhitor jiman adolescent ase teanuker 90% keu odhikar hatot kintu mobile phone or access ase 89% of the 14 to 16 year old have access to smartphones and 31% have their own devices eta to hoy gese access aru eta hoy gese nijor phone thoka heto apnaloke manot rakhibo School readiness program, government schools drive recovery ase. আপোনালোকৰ বাবে মই কেইটামান মোৰ প্ৰশ্ন হিমানখিনলৈকে আছিল কিন্তু কেইটামান মই আপোনালোকক স্কিম ইয়াত মই দি গৈছো PM E-Vidya স্কিম এটা আছে এই পাৰ্টিকুলাৰ E-Vidya স্কিমটো কিহৰ কাৰণে অনা হৈছিল যাতে ডিজিটাল অনলাইন অন এয়াৰ এডুকেশ্যন একেলগ কৰি পেলাই একেটা স্থানতে দিব পাৰে হেতু হৈ গৈছে আপোনালোকৰ PM E-Vidya স্কিম ইনিশিয়েটেড এজ পাৰ্ট অফ দি আত্মনিৰ্ভৰ ভাৰত অভিযান হেতু আপোনালোকে মনত ৰাখিব এই পাৰ্টিকুলাৰ PM E-Vidya স্কিম টু কোভিডৰ টাইমত লঞ্চ কৰা হৈছিল যেহেতু ICT যাতে সকলো ফালৰ পৰা হেৰি হয় হেতু কাৰণে আৰু এটা মনত ৰাখিব use of ICT under PM E-Vidya particularly during the COVID-19 pandemic won the UNESCO's recognition এই পাৰ্টিকুলাৰ যেটো স্কিম আছিল এই স্কিমৰ অন্তৰ্গত যিমান কাম কৰা হৈছিল তাৰ বাবে ইউনেস্কোৰ বঁটা লাভ কৰিছিল ইউনেস্কো's কিং হামাদ বিন ইসা আল খলিফা বঁটা লাভ কৰিছিল হেতু মনত ৰাখিব ইণ্ডিয়ান নলেজ সিস্টেম ইনিশিয়েটিভ আছে IKS ইনিশিয়েটিভ All India Council for Technical Education AICTE দ্বাৰা এই পাৰ্টিকুলাৰ ইনোভেটিভ সেলটো তেওঁলোকে মেইনটেইন কৰে তাৰপিছত স্টাৰ্স নামৰ এটা প্ৰজেক্ট আছে এটো হৈ গৈছে সেন্ট্ৰালি স্পন্সৰ্ড স্কিম আৰু এই পাৰ্টিকুলাৰ স্টাৰ্স নামৰ প্ৰজেক্টটো কি কৰে ইমপ্ৰুভিং ওভাৰঅল মনিটৰিং এণ্ড মেজাৰমেন্ট এক্টিভিটিজ ইন ইণ্ডিয়ান এডুকেশনাল সিস্টেম আচ্ছা ইয়াত আপোনালোকে এটা কথা মনত ৰাখিব যে এই পাৰ্টিকুলাৰ স্টাৰ প্ৰজেক্টটো কোনে ফাইনান্সিং কৰিছে ওয়াৰ্ল্ড বেংকে কিন্তু ইয়াত ফাইনান্সিং কৰিছে হেতু আপোনালোকে ৰাখিব ইয়াত কভাৰেজ কৰা হৈছে হিমাচল প্ৰদেশ ৰাজস্থান মহাৰাষ্ট্ৰ মধ্য প্ৰদেশ কেৰালা আৰু উৰিষ্যা প্ৰাইম মিনিষ্টাৰ্স ৰিসাৰ্চ ফেলোশ্বিপ স্কিম আছে হেতু আপোনালোকে চাই লব এবাৰ বেষ্ট ট্যালেন্ট ইনটু ৰিসাৰ্চ ইয়াত কোন কেইখন ইনষ্টিটিউটত এই পাৰ্টিকুলাৰ ৰিসাৰ্চ ফেলোশ্বিপ স্কিমটো আপোনালোকে লাভ কৰিব পাৰিব সকলোবোৰ IIT আইজাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্সত
টপ চেন্ট্ৰেল ইউনিভাৰ্চিটি সমূহত NIT সমূহত এই পাৰ্টিকুলাৰ স্কিমত ল'ৰা ছোৱালীবোৰে বা ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে আবেদন কৰিব পাৰিব স্বয়ং আছে study waves of active learning for young aspiring minds হেতু আপোনালোকে মনত ৰাখিব best teaching learning resources to all including the most disadvantages more than 300 high quality massive open online courses ইয়াত আপোনালোকে open online courses পাই যাব ক'ত পাই যাব স্বয়মত পাই যাব স্পাৰ্ক নামৰ এটা ইনিচিয়েটিভ আছে এটো হৈ গৈছে ৰিসাৰ্চ ইকোসিস্টেম বোৰ যাতে ভাল হয় যিমান হায়াৰ এডুকেশ্যন ইনষ্টিটিউট আছে সেইবোৰৰ বাবে এই পাৰ্টিকুলাৰ স্পাৰ্ক স্কিম টু অনা হৈছিলে প্ৰধানমন্ত্ৰী युवा 2.0 স্কিম youth upcoming and versatile authors এটো হৈ গৈছে অথৰ মেন্টৰশিপ প্ৰগ্ৰাম যিমানবোৰ লেখক লেখিকা আছে যুৱ লেখক লেখিকা আছে তেওঁলোকৰ বাবে প্ৰধানমন্ত্ৰী युवा 2.0 স্কিম লঞ্চ কৰা হৈছে aims to train young and budding authors below 30 years of age এটো আপোনালোকে মনত ৰাখিব 30 বছৰ তলৰ যিমানবোৰ যুৱ লেখক লেখিকা আছে তেওঁলোকৰ বাবে এই পাৰ্টিকুলাৰ স্কিমটো অনা হৈছে পঢ়ে ভাৰত নামৰ যিটো স্কিম আছে হেতু হৈ গৈছে সাব প্ৰগ্ৰাম অফ सर्व शिक्षा अभियान to improve language development and to create a natural and positive interest in mathematics पढ़े भारतत এটা পার্টিকুলার সাবজেক্টৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়া হৈছে হেতু হৈ গৈছে ম্যাথছ হেতু আপোনালোকে মনত ৰাখিব আৰ্লি ৰিডিং আৰু ৰাইটিং ইয়াত কৰা হ'ব আৰু লগতে আৰ্লি ম্যাথমেটিক্সৰ ওপৰত গুৰুত্ব দিয়া হ'ব এক ভাৰত শ্ৰেষ্ঠ ভাৰত প্ৰগ্ৰাম আছে celebrate cultural diversity through mutual interaction and reciprocity between people of different states and UTs so বিভিন্ন ৰাজ্যৰ আৰু লগতে ইউনিয়ন টেৰিটৰীৰ যাতে লোকসকলৰ মাজত তেওঁলোকে access কৰে হেতুৰ বাবে এক ভাৰত শ্ৰেষ্ঠ ভাৰত প্ৰগ্ৰামটো লঞ্চ কৰা হৈছিল উড়ান আছে giving wings to girls address the low enrollment of girl students in prestigious engineering institutions and a teaching gap between school education and engineering entrance exam উড়ান নামৰ যেটো স্কিম আছে এইটো বিশেষভাৱে ইঞ্জিনিয়াৰিং ইনষ্টিটিউট বোৰৰ বাবে লঞ্চ কৰা হৈছিল হেতু আপোনালোকে মনত ৰাখিব আপোনালোকক এই পাৰ্টিকুলাৰ PDF খন যেটো মই প্ৰভাইড কৰি দিম আপোনালোকে ইয়াত চাই লব পাৰিব আৰু এটা আছে শালা গুণৱত্তা পোৰ্টেল বা শগুন পোৰ্টেল আছে শগুন পোৰ্টেল আছিল যে বেষ্ট প্ৰেক্টিসেস ফটোগ্ৰাফস ভিডিওস নিউজপেপাৰ্স articles etc on elementary education in schools elementary education কেনেকে কৰাব লাগে তাৰ বাবে সকলো আপোনালোকে যিমানবোৰ আপোনালোকক সুবিধা লাগে আপোনালোকে শগুন পোৰ্টেলত পাই যাব ডিজিটাল জেন্ডাৰ এটলাস আছে for advancing girls education in India a particular digital atlas খনৰ দ্বাৰা কোনবোৰ ৰাজ্যত এতিয়াও ছোৱালীৰ শিক্ষা পিছ পৰি আছে হেতু আপোনালোকে গম পাব পাৰিব সো এটো আপোনালোকে চাই লব পাৰিব এবাৰ মোৰ এই পাৰ্টিকুলাৰ সেগমেন্টত ইমানেই আছিল লগতে আপোনালোকক জনাও যে যদি আপোনালোকে আসাম ফৰেষ্ট ৰেঞ্জাৰ পৰীক্ষাৰ বাবে যিসকলে এপ্লাই কৰিব তেওঁলোকে আমাৰ আদা 247 নৰ্থ ইষ্টৰ আসাম ফৰেষ্ট ৰেঞ্জাৰ বেটচত এনৰোল কৰিব পাৰিব এই পাৰ্টিকুলাৰ বেটচত আপোনালোকে GS ইংলিশ আৰু লগতে সকলো অপচনছৰ বাবে আপোনালোকে সুবিধা লাভ কৰিব মোৰ পাছত এতিয়া জুৰি মেমে আপোনালোকক নেক্সট পোৰ্শনটো আগবঢ়াই নিব মই জুৰি মেমক এবাৰ মাতি দিছো So more আজি পাৰ্টটো ইমানতে আছিল আৰু যিসকলে আগন্তুক পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হ'ব আপোনালোক সকলোলৈকে অল দা ভেৰি বেষ্ট ভালকে পৰীক্ষা দিব আৰু মই অহা কাইলে সায়েন্স এণ্ড টেকনলজি কাৰেন্ট এফেয়াৰ্সৰ এটা ক্লাছ লৈ আহিম ৰাতিপুৱা 8:30 বজাত মই এই ক্লাছটো লৈ আহিম do join in that class science and technology যোৱা এবছৰৰ ভিতৰত যিমানবোৰ current affairs of portion আছে হে গুটেখিনি মই অহা কাইলে ৰাতিপুৱা 8টা বজাৰ ক্লাছত কভাৰ কৰি দিম নেক্সট পোৰ্শন টু জুৰি মেমে কভাৰ কৰিব হেল্ল মেম গুড মৰ্নিং এভৰিৱান কি খবৰ সবৰে আশা কৰো সবে বহুত ভালকে প্ৰিপেয়াৰ কৰি আছে মেমৰ লগত মই কোৱেশ্চনছ বোৰ চাই আছো আৰু আপোনালোককো দেখি আছো পৰীক্ষা আহিলে কব গলে চাইৰে কোনতে ডিব্ৰুগড় ইউনিভাৰ্চিটি পৰীক্ষা আহি গল আৰু মই সকলোকে কৈ দিছো যে মোৰ আজি ক্লাছটো মিক্স কোৱেশ্চন কিছুমান পাব মেমে সকে অলৰেডি ডিসকাস কৰিছে এডুকেশনাল স্কিমছ কিছুমান মোৰ এডুকেশনাল স্কিমছৰ বাহিৰে কিছুমান এপ্টিটিউডৰ কোৱেশ্চন পাব আৰু তাৰ লগত কিছুমান কোৱেশ্চন আছে যোনবোৰ জিওগ্ৰাফি আৰু সায়েন্সৰ হয় ওকে সো আহক আমি স্টাৰ্ট কৰো আৰু ইয়াতে এজন ষ্টুডেন্টে সুধি আছিল যে মেম আমাৰ তেজপুৰ ইউনিভাৰ্চিটি যোনখন পেপাৰ হয় হে পেপাৰখনো সলভ কৰিব লাগে পেপাৰখন অলৰেডি সলভ হৈ আছে বাৰু মই পেপাৰখন সলভৰ কথা নহয় পেপাৰখনৰ কোৱেশ্চনছ কিনি অলপ ডিসকাস শৰ্লি কৰিব পাৰিম আজি মই কিছুমান কোৱেশ্চন আনিছো আমাৰ তেজপুৰ ইউনিভাৰ্চিটিৰ হৈ যোৱা কোৱেশ্চন পেপাৰখনৰ সো ইয়েস লেটস স্টাৰ্ট হোপ সকলোৰে ভাল ইয়েস গুড মৰ্নিং এভৰিৱান গুড মৰ্নিং মই এবাৰ সকলোকে চাই লৈছো একবাৰ কাৰণ বহুত দিনা মই আজি আমাৰ ষ্টুডেন্টবোৰক পালো ফিজিক্সৰ কোনবা আছে নে এজনে বিচাৰি আছে হে
মই যোৱাকালিও কিছুমান ক্লাছ কৰাইছিলো জিএনএমৰ স্পেচিয়েল সায়েন্স বুলি মই লৈছিলো তাতে হেবোৰ সায়েন্সৰ কোৱেশ্চন আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট হ'ব ষ্টেট বুলি ক'লে আমাৰ সায়েন্সৰ কোৱেশ্চনবিলাক প্ৰায় সেম হয় ৰাইট তো মোৰ আজি সেশনটোত কি সাবজেক্ট পাব এবাৰ কৈ দিছো তো মেমে অলৰেডি চাগে আপোনালোকক পঢ়ালে টিচিঙৰ স্কিমছবোৰ তো মই তাৰে ওপৰতো বাৰু কিছুমান কৰাম স্কিমছ তাৰ লগতে কিছুমান আমাৰ কোৱেশ্চন হ'ব এপ্টিটিউডৰ কোৱেশ্চন পাবই আগতে গুৱাহাটী ইউনিভাৰ্চিটি যোনখন সিলেবাস আছিলে গুৱাহাটী ইউনিভাৰ্চিটি সিলেবাসখনত 40 মাৰ্কহে দিয়া আছিলে অকল এপ্টিটিউড এথিক্স বুলি পাৰ্ট নাছিলে এবাৰ গুৱাহাটী ইউনিভাৰ্চিটি সিলেবাসৰ মতে 100 মাৰ্ক দি দিছে 100 মাৰ্ক ইমান ইজি নহয় আৰু তেনেকে আসাম ইউনিভাৰ্চিটিত চাগে এই যোনটো এপ্টিটিউডৰ পাৰ্ট হয় বা যোনটো এডুকেশ্যনৰ পাৰ্ট সেইটো পাছ কৰা কম্পালসৰি হয় যেনেকে গুৱাহাটী হাইকোৰ্টৰ যোনটো ৰিক্ৰুটমেন্ট ওলাইছে তাতে অসমীয়া পাৰ্টটো পাছ কৰিব লাগে তেনেকে ইয়াতে আমাৰ এডুকেশ্যনৰ পাৰ্টটো ইম্পৰ্টেন্ট হয় ওকে yes Sunday GNMৰ কোৱেশ্চন আছে ইংলিশৰ আমাৰ সেশন হৈ আছে চাব এপ্টিটিউড তাৰ পিছত সায়েন্স আৰু জিওগ্ৰাফি কোৱেশ্চন আছে আহক আমি ফাৰ্স্ট কোৱেশ্চনৰ পৰা স্টাৰ্ট কৰো কোৱেশ্চন নহয় এখন PYQ হয় ডিব্ৰুগড় ইউনিভাৰ্চিটি অলৰেডি হৈ যোৱা প্ৰশ্ন কাকত হয় এখন প্ৰথম কোৱেশ্চনটো চাব কিণ্ডাৰগাৰ্টেন সিস্টেম অফ এডুকেশ্যন মিন্স গাৰ্ডেন অফ স্মল কিডছ which was coined by এই কিণ্ডাৰগাৰ্টেন ওয়াৰ্ডটো প্ৰথম কোনে উলিয়াইছিলে ডিউই ফ্ৰবেল স্পেন্সাৰ নে মন্টেসেৰি মনত ৰাখিব ইয়াতে যোনবোৰ মাৰ্ক কৰা আছে সববোৰ মাৰ্ক কৰা কোৱেশ্চন কাৰেক্ট নহবও পাৰে কিছুমান ইনকাৰেক্ট হয় কাৰণ পেপাৰখন বহুত পুৰণি হয় কি হ'ব আনসাৰ yes answer কৰি দিয়ক প্ৰথম কোৱেশ্চনৰ আনসাৰ চাওক কিণ্ডাৰগাৰ্টেন কনসেপ্ট যোনটো হয় বিএডত প্ৰথম যেতিয়া আপোনালোকে পাব পেডাগজি পাৰ্ট পেডাগজিত এখিনি পাবই কিণ্ডাৰগাৰ্টেনৰ কনসেপ্ট পাব মন্টেসেৰি কনসেপ্টটো হুদিব তাৰ লগতে আমাৰ যোনখিনি এডুকেশ্যনৰ ডিভিজন হয় প্ৰাইমাৰী পৰা আৰম্ভ কৰি সেকেন্ডাৰী হয় সিনিয়ৰ সেকেন্ডাৰী এই গুটেখিনি আহিব ওকে তো আনসাৰ ক কি হ'ব কিণ্ডাৰগাৰ্টেন কনসেপ্টটো প্ৰথম কোনে উলিয়াইছিল ইট ওয়াজ ফাৰ্স্ট স্টাৰ্টেড বাই ফ্ৰেডৰিক ফ্ৰবেল ইয়াতে যোনটো আনসাৰ দিছে কাৰেক্টে হয় তো তেওঁ এজন জাৰ্মান পেডাগগ আসিলে মানে যোনে পেডাগজি স্পেশালিস্ট হয় okay credited with introducing the concept of kindergarten 1837 ত প্ৰথম তেওঁ স্টাৰ্ট কৰিছিল kindergarten কনসেপ্টটো মই লিখি দিছো it was first started by the year 1837 in Bad Blankenburg Germany kindergarten মানে children's garden যোনটো তেওঁ ইয়াতে ক্লিয়াৰলি মেনশন কৰিছে okay পৰীক্ষাত আহিব পাৰে যে kindergarten মানে কি হয় kindergarten children's garden হয় তাৰ লগতে কোনে আৰম্ভ কৰিছিল কেতিয়া আৰম্ভ কৰিছিল কোন আৰম্ভ কৰিছিল এবোৰ কিছুমান ইম্পৰ্টেন্ট টাৰ্মছ ডু ৰিমেম্বৰ ওকে সো নেক্সট কোৱেশ্চনত গুছি যাও ইয়াৰ আমাৰ পেপাৰৰ কোৱেশ্চন হয় ইমান নাই পেপাৰৰ কোৱেশ্চন 4-5টা মান কোৱেশ্চনই আছে সেকেন্ড কোৱেশ্চনটো চাব দ্য মোস্ট এপ্ৰোপ্ৰিয়েট মিনিং অফ টিচিং ইজ যেতিয়া আমি কওঁ যে আমি শিকাই আছো তো ইয়াৰে সবতকে এপ্ৰোপ্ৰিয়েট মিনিং কি হ'ব পাৰে অপচন ইনকালকেশন অফ নলেজ modification of behavior personal adjustment ne acquisition of skills to ami jetia ko je ami pohai asu to pohua main uddeshyo ki hoy yate paper khon english ote ase he kane gutei bur question english ote ase ki hobo answer D.EL.ED kane important hobo apnalokor ebur questions iman tan nahe D.EL.ED question yes but B.ED kane jodi pohi je D.EL.ED kane apnalokor bostubur easy hoy poribo okay yes আমি যেতিয়াই কওঁ যে what do you mean by teaching আমি most appropriate meaning বুলি যদি কওঁ ইয়াতে inculcation modification personal adjustment and acquisition of skills তো আমি কওঁ যে আমি কিমান knowledge দিব পাৰিছো ষ্টুডেন্টক তো তাক আমি কি কওঁ যে inculcation of knowledge knowledgeৰ অৰ্থটো একবাৰ চাই লওক তো আমি যেতিয়াই কওঁ inculcation of knowledge মানে process of teaching and instilling knowledge idea or value into someone মানে আমি শিকাই আছো তো সেইকাৰণে inculcation of knowledge hetu bujaise through repetition and persistent instruction it's about making sure that information becomes deeply ingrained in someone's mind and understanding to ami jetia inculcation boli ko mane ami kiman effort disu student ejonok hikabo kane yate kunba ko pare je modification of behavior yes hetu hobo pare but prothom ama uddeshyo ki hoy je ami keneke hikai asu student ejonok tar pisot personal adjustment baru nahe acquisition of skills পিছত আহিব পাৰে আমি কোন হয় ষ্টুডেন্টস ব্লক চাই পেলে আমি শিকিব পাৰো পাছত আহিব পাৰে বাট কাৰেক্ট মিনিং বুলি ক'লে ইনকালকেশন অফ নলেজ হৈ যায় নেক্সট arrange the following teaching process in order এটো ব্লুমস টেক্সোনমি কোৱেশ্চন হয় তো ইয়াতে খুদিছে যে এখিনি arrange কৰিব লাগে টোটাল 5টা আমাৰ পইণ্ট দিয়া আছে arrange কৰক আৰু আনসাৰ কৰক কি হ'ব অপচন চাও প্ৰথম ৰিলেটিং the present knowledge with the previous আমি সাধাৰণতে লেসন প্লেনত এটো ব্যৱহাৰ কৰো evaluation reteaching formulating objective ne presentation of material to ebar sauk aru ki hobo answer
Yes, answer দিয়ক আমি টিচিং প্ৰসেস বুলি ক'লে ব্লুমছ টেক্সনমিয়ে ক্লিয়াৰলি বুজাই দিছিলে এবাউট টিচিং প্ৰসেস তো ইয়াতে কি হ'ব আমাৰ প্ৰেজেন্ট নলেজ টু প্ৰিভিয়াছ নলেজৰ লগত ৰিলেট কৰা আমি হেনেকিটো আৰম্ভ কৰো ন ক্লাছ আৰু তাৰ লগতে ইভালুৱেট ৰিটিচিং ফৰ্মুলেটিং অবজেক্টিভ আৰু প্ৰেজেন্টেশন অফ মেটেৰিয়েল আছে মই এটা বস্তু দেখাই দিছো আপোনালোকে এবাৰ চাই ল'ব তো ইয়াতে ব্লুমছ টেক্সনমি বুলি ক'লে ইয়াতে কি পইণ্ট আহে প্ৰথমটো ক্ৰিয়েট কৰা আমি যোনটো কনসেপ্ট বা আমি যি পঢ়িব বিচাৰিছো ভাবিব লাগিব ন নহলে আমি কেনেকৈ পঢ়িব পাৰিম তাৰপিছত আমি ইভালুৱেট কৰা এনালাইজ কৰা আমাৰ টেকনিকটো এপ্লাই কৰা বুজা আৰু তাৰপিছত মনত ৰাখা সো দিস ওয়াজ সেড অর দিস ইজ দ্য ভার্সন অফ ব্লুমছ টেক্সনমি তো আমি ব্লুমছ টেক্সনমি যদি চাও আমাৰ কোৰ পৰা আৰম্ভ হ'ব সেকেন্ড স্টেপে ইভালুয়েশন বুলি কৈছে তো ইয়াতে সেকেন্ড থাকা এটাই আছে তো আমাৰ প্ৰপাৰলি গৈছে নাই ফৰ্মুলেটিং অবজেক্টিভ প্ৰেজেন্টেশন অফ মেটেৰিয়েল তো ইয়াতে কোনটো হ'ব আনসাৰ দিছে নে এজনে দিছে সি তাৰপিছত ইয়াতে ডিউ দিছে সি দিছে 5 প্ৰেজেন্টেশন অফ মেটেৰিয়েল পৰা আৰম্ভ কৰিছে তাৰপিছত সবে বেলেগ বেলেগ আনসাৰ দি আছে আৰু ইয়াতে মিলাই লওক আমি যেতিয়া ব্লুমছ টেক্সনমি কথা কম তেওঁ কোৰ পৰা আৰম্ভ কৰিছিলে আইডিয়া ক্ৰিয়েট কৰা তো আমি টিচিং প্ৰসেস বুলি ক'লে প্ৰেজেন্ট নলেজ আমি আগতে যি পঢ়ি আহিছো তাৰ লগত ৰিলেট কৰা তো ওয়ান টাকা অপশন আই থিংক এটাই আছে ৰাইট নেক্সট চাব the most effective teacher is one who has common over তো সবতকে ইফেক্টিভ টিচাৰ বুলি আমি কেতিয়া কম এইখন পেপাৰ অলৰেডি আহিছে আপোনালোকৰ তো 2018 19 20 আহা কোৱেশ্চন হয় এইবোৰ তো মই জাস্ট 3-4টা মান কোৱেশ্চন তাৰপৰা পিক কৰিছো তাৰপিছত আমাৰ কোৱেশ্চনবোৰ আৰম্ভ হৈ যাব তো স্টাৰ্ট কৰক কন্টেন্ট এণ্ড ল্যাঙ্গুৱেজ আৰু পেডাগজি আৰু চাইল্ড সাইকোলজি ল্যাঙ্গুৱেজ পেডাগজি নে কন্টেন্ট আৰু পেডাগজি মোস্ট ইফেক্টিভ টিচাৰ তেতিয়াই হ'ব যাৰ কমান্ড থাকে কাৰ ওপৰত কমান্ড থাকে কন্টেন্ট ল্যাঙ্গুৱেজৰ ওপৰত পেডাগজি আৰু চাইল্ড সাইকোলজিৰ ওপৰত ল্যাঙ্গুৱেজ এণ্ড পেডাগজি content and pedagogy কি হ'ব আনসাৰ yes answer কৰক সবে ফাস্ট আনসাৰ দি দিয়ক yes তো আমি মোস্ট ইফেক্টিভ টিচাৰ বুলি ক'লে কেতিয়া বুজিম ইফেক্টিভ টিচাৰ যেতিয়া হ'ব যেতিয়া নিজৰ ল্যাঙ্গুৱেজটো জানে তাৰ লগতে পেডাগজিক্যাল টেকনিক বিলাকো জানে who has a strong command over both a subject matter and effective teaching strategies so ইয়াতে আমাৰ কি হ'ব যে নিজৰ আমাৰ টেকনিক বিলাকো গম পাইছো আৰু আমি কি পঢ়াই আছো okay means pedagogy and also what I am talking about the subject matter okay so চাইলব answer কি হ'ব ইয়াতে বহুত pedagogy আৰু child psychology দিছে pedagogy আৰু child psychology বুলি কল দুটাই দেখোন আমাৰ প্ৰায় সিমিলাৰ হৈ গৈছে content আৰু language and pedagogy content and pedagogy এই কোৱেশ্চনটো আৰু এবাৰ আহিছিল তাতে কি আছিল যে আমি যেতিয়া কও ইফেক্টিভ টিচাৰ বুলি subject matter আৰু তাৰ লগতে যে আমাৰ টিচিং স্ট্ৰেটেজিৰ ওপৰত যেতিয়া ফোকাস হয় তাক আমি কওঁ যে দ্যাট ইজ আ ইফেক্টিভ টিচাৰ ওকে সো ইয়াতে আমি যদি চাও ল্যাঙ্গুৱেজ এণ্ড পেডাগজি আৰু কন্টেন্ট এণ্ড পেডাগজি একদম সবতকে প্ৰবেবল অপশন হয় কাৰণ এইটা প্ৰায় সিমিলাৰ হৈ যায় আমি এভৰি টাইম চাইল্ড সাইকোলজি চালে নহব অলৰেডি পেডাগজি কথা দিয়াই আছে ইয়াতে ওকে সো ইট ইজ লাইক হাউ উই আৰ knowing about our language বা আমি কেনেকৈ পঢ়াই আছো তাৰ লগতে পেডাগজিক্যাল টেকনিক ওকে নেক্সট অনলাইন পৰ্টেল নাৰী দেখা পাইছে নে কোৱেশ্চনটো অলপমান ব্লাৰ হৈ আছে পেপাৰখন এনেকেই আছিল তো ইয়াতে মই লিখি দিছো নাৰী বিষয়ে কৈছে এই পৰ্টেলটো বিষয়ে 2018 জানুৱাৰী 2 লঞ্চ কৰিছিলে তো ইয়াতে এই পাৰ্টিকুলাৰ পৰ্টেলটো উদ্দেশ্য কি আছিল women entrepreneurship scheme হয় network for nurturing entrepreneurship creating business model educational portal হয় portal to highlight different governmental schemes and information for women তো কি হ'ব আনসাৰ এই পৰ্টেলটো আমাৰ এতিয়া হেল্প হৈ আছে আমি ইউজ কৰো বাৰু নকৰাও নহয় তো এটো 2018 ত লঞ্চ কৰিছিলে কি হ'ব আনসাৰ yes তো আমি নাৰী পৰ্টেলটো অলপমান চাই লওঁ so this is the portal ইয়াতে চাওক কি দিয়া আছে portal to provide women citizen easy access to women government scheme and initiative for women so business model establish কৰা 350 government schemes important information available for the beneficial women link to ministry department and autonomous body তো এটো হল আমাৰ নাৰী পৰ্টেলৰ মেইন উদ্দেশ্য okay yes next question what is the recommended public investment in the education system as per national education policy 2020 যোনটো আমাৰ recent policy হয় education policy 2020 তাতে public investment কিমান টাৰ্গেট কৰিছিল 7% GDP 5% 2% নে 6% টাৰ্গেট কৰিছিল কি হ'ব আনসাৰ হয় D.EL.ED কথা জুনে খুদি আছে D.EL.ED ইমান টান কোৱেশ্চন নাহে B.ED যোনকে এখন পেপাৰ তাতে অলপমান আমাৰ টাফ কোৱেশ্চন দিয়ে যাৰ কাৰণে আমাৰ আজি সেশনটো তেনেকুৱাই হয় ওকে D.EL.ED ইমান বেছি টান কোৱেশ্চন নাহে বাৰু D.EL.ED
মানে ইজি কোৱেশ্চনে দিয়ে যোনবোৰ মানে ধৰক ক্লাছ 8 লেভেললৈকে কোৱেশ্চন দিয়ে Yes. তো আমি যেতিয়াই কওঁ recommended public investment education sector আছিলে 6% of GDP. This is again answer. Yes. It is 6% of GDP according to NEP 2020. Next, Parak কি হয়? A particular scheme to কিহৰ ওপৰত হয়? Language Policy Assessment Center, Teacher Training Program, Net Digital Learning Platform. তো Parak বুলি ক'লে কি বুজে? Word to answer আছে. আমি এই wordটো প্ৰায় ইউজ কৰোঁ, ঘৰে ঘৰে ইউজ কৰোঁ, কি হ'ব answer? Answer to ভুল হৈ গৈছে এজনৰ wrong হৈ গয়া বোলে বাৰু বাকিবিলাক কাৰেক্ট কৰকচোন পৰাখৰ কথা কওক তো আমি কোন হয় পৰাখ কৰি চাইছে পৰাখ বুলি ক'লে কি হয় Yes so পৰাখ বুলি ক'লে ইয়াতে হৈ যায় যে it is a national assessment center okay এইটো ইয়াৰে full form to চাই লওক performance assessment review and analysis of knowledge for holistic development এবাৰ পৰীক্ষাত এনেকেও আহিছিলে যে পৰাখে বা পৰাখ স্কিমটোৱে ক'ত ফ'কাছ কৰিছে ষ্টুডেণ্টৰ holistic development overall developmentত ফ'কাছ কৰিছে টিচাৰ ট্ৰেইনিং প্ৰগ্ৰাম নহয় so it is a assessment center national education policy 2020 a particular স্কিমটো বিষয়ে মেনশ্যন কৰিছে okay answer number B next চাব number 3 what is the recommended pupil teacher ratio in school according to national education policy 2020 কেতিয়াবা আকৌ এনেকে হতে যে এলপি কেতিয়াবা আকৌ আমাৰ সেকেন্ডাৰী স্কুলৰ হুদে ৰেশিও পিপল টিচাৰ ৰেশিও কিমান হয় তো ইয়াতে ওভাৰঅল যদি খুইছে কিমান হ'ব পিটিআৰ according to NEP 2020 40:1 35:1 30 নে 20:1 কি হ'ব Yes, আগৰ কেটা কাৰেক্টে কৈছে এবাৰ ককচোন হৰু হৰু কোৱেশ্চন হয় and these are very important recently তেজপুৰ ইউনিভাৰ্সিটি যোনটো এক্সাম হৈছিলে তাতেও আহিছিলে এনেকুৱা কোৱেশ্চনে আহিছিলে okay so starting from B পৰা কৈছে answer B C yes answer এটা C হয় 30:1 হয় okay answer 30:1 public teacher ratio থাকিব লাগে 30:1 কিন্তু সবৰ কাৰণে একদম সেম বুলি নকওঁ ইয়াতে সব for school with a higher proportion of socio-economical disadvantaged student তাতে আকৌ ratio PTR 25:1 থাকিব okay তো এতিয়া যদি কোৱেশ্চন এনেকে দিলে হয় what is the recommended ratio pupil teacher ratio for socio-economically disadvantaged school তাতে answer 25:1 হলে হয় okay 25:1 তো চাই লব answer বোৰ সবে ধুমধাম answer দি আছে কোৱেশ্চন বিলাক ভালকে পঢ়িব যেতিয়া কোৱেশ্চন খুদে number 4 Which global initiative aims to achieve universal access to free, equitable and quality education by 2030? তো ইয়াৰে ভিতৰ কেটামান গোলৰ বিষয়ে কৈছে তো কোনটো গোলৰ বিষয়ে কৈছে য'ত এইখিনি মিট কৰিব ফ্ৰী ইকুইটেবল আৰু কোৱালিটি এডুকেশ্যন তাকো টাৰ্গেট ইয়াৰ লৈছে 2030 যদি টাৰ্গেট ইয়াৰ লৈছে this will be a very means long time আমাৰ ইন্ডিয়াই পাই আছে কাৰণ এতিয়া 2025 চলি আছে 5 বছৰ টাইমত yes আমি এক্সপেক্ট কৰো যে আমাৰ গভৰ্নমেন্টে তেতিয়ালৈকে বহুতখিনি আৰু আগুৱাই যাব এডুকেশ্যন সেক্টৰত কি হ'ব আনসাৰ Yes so this is a very important question ইয়াতে আজি আমি এডুকেশ্যনৰ ক্ষেত্ৰত কৈছো but whenever we talk about sustainable development goals there are a total of 17 sustainable development goals পৰীক্ষাত ইয়াৰ পৰা প্ৰশ্ন প্ৰায় দিয়ে ডিব্ৰুগড় ইউনিভাৰ্সিটি যিমানবাৰ কোৱেশ্চন হৈছে মানে পেপাৰ কেখন দেখিছো SDG কোৱেশ্চন এটা হলেও আছে সো ভালকে পঢ়িব ইয়াৰ বিষয়ে তো ইয়াতে যোনটো গোল নম্বৰ 4 হয় SDG 4 which is a part of broader 2030 agenda for sustainable development তাতে মেনশন কৰা আছে about free equitable and quality education okay মন ৰাখিব next what does the term pedagogy refer to তো আমি যেহেতু B.ED ৰ প্ৰথম বছৰতে pedagogy পাম pedagogy বুলি ক'লে কি বুঝে school infrastructure study of school infrastructure method and practice of teaching study of educational policies management of educational institutions So what will be the answer when we say about pedagogy? Karon ami yar pa question pami. Ki koise ma'am 5-year planning ka questions lo. Mur next to next Gitanjali ma'am ahibo. Teo jibanbur law related question ase teo pohabo. Mur pisot Niharika ma'am ahibo. Teo pohabo relating with Assam history. Okay. Assam GS.
Yes. তো আমি যেতিয়াই কওঁ পেডাগজি বুলি, পেডাগজি মানে কি, আমি কেনেকৈ শিকি আছো, ষ্টুডেণ্টক কেনেকৈ শিকাম, অ'কে? তো শিকোৱা প্ৰচেছ স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰ কেতিয়াও নহয়, মেনেজমেণ্ট অফ এডুকেশ্যন ইনষ্টিটিউশ্যনো হ'ব নোৱাৰে। তো ইট ইজ হাউ উই আৰ প্ৰেক্টিচিং দ্য মেথড অফ টিচিং। এনচাৰ নম্বৰ বি হয়। তো কেতিয়াবা পৰীক্ষাত এনেকৈও আহে, এই পেডাগজি ৱৰ্ডটো ক'ৰ পৰা লোৱা হৈছে, দিছ ৱৰ্ড ইজ টেকেন ফ্ৰম ৱেৰ, কি হয় ইয়াৰে অৰ্থ, পেডাগজি ৱৰ্ডটোৰ অৰ্থ কি হয়? কুৱেশ্যনবোৰতো এছামিছত নাহে নহয় পৰীক্ষাত, নহ'লে মই অসমীয়াত আনিলো হয়। B.ED-ৰ পৰীক্ষাত ডিব্ৰুগড় হওক, গুৱাহাটী ইউনিভাৰ্চিটি, তাতে ইংলিছতে আহে। D.EL.ED-ত আহিব, ইংলিছ আৰু অসমীয়া দুইটাই থাকিব। মোক কওকচোন যে পেডাগজি এই ৱৰ্ডৰ অৰ্থ কি হয়, বা এই পেডাগজি ৱৰ্ডটো ক'ৰ পৰা লৈছে, কাৰণ এইটো এটা প্ৰশ্ন যোনটো আহিছিলে একবাৰ। Yes, what will be the answer? আমি পেডাগজি বুলি ক'লে এইটো লেটিন ৱৰ্ড নহয়, ইট ইজ আ গ্ৰীক ৱৰ্ড। য়েছ, আৰ্ট এণ্ড চায়েন্স অফ টিচিংটো হয়। আমি সদায় কনফিউজ হৈ যাওঁ যে এইটো গ্ৰীক হয় নে লেটিন হয়। চ' ইট ইজ গ্ৰীক ৱৰ্ড, আৰু ইয়াৰ অৰ্থ প্ৰায় আহি থাকে চাব। এইটো মনত ৰাখিব যে ইট ইজ টেকেন ফ্ৰম আ গ্ৰীক ৱৰ্ড, অ'কে? আমি লেটিন ৱৰ্ড বুলি ভাবোঁ, গ্ৰীক ৱৰ্ড হয়। য়েছ, পেডা মিনিং চাইল্ড, আৰু টু লিড দ্য চাইল্ড ইয়াৰ মিনিং হৈ যায়, অ'কে? নেক্সট, ইফ ষ্টুডেণ্টছ আৰ নট টেকিং ইণ্টাৰেষ্ট ইন ইয়ৰ টিচিং, দেন হোৱাট উইল ডু? মই পঢ়াই আছোঁ, ষ্টুডেণ্টবিলাকৰ একো ইণ্টাৰেষ্ট নাই, মই কি কৰিম তেতিয়া? মই ইগন'ৰ কৰিম, এই নালাগে পঢ়িবৰ কাৰণে, কিয় পঢ়ি আছোঁ, মই এনেকৈ কৈ দিম। লিভ দ্য ক্লাছ, ক্লাছ এৰি গুচি যাম, নালাগে পঢ়িবলৈ, সিহঁতে যদি মনে নাই মই কিয় পঢ়াম। নেক্সট, ask them to pay attention, change the teaching method. একদম চিধা কুৱেশ্যন, এনচাৰটো দিয়াই আছে, কি হ'ব? য়েছ, চ' মোৰ ক্লাছৰ ষ্টুডেণ্টবিলাকে মন কৰা নাই, মই ক্লাছটো এৰি যাম, মই খং কৰিম, নে মই কম যে চিঞৰি চিঞৰি যে পঢ়াত এটেনশ্যন দিব লাগিব। তো ইয়াতে কি হ'ব এনচাৰ? Yes, I'll go for changing my teaching pattern, right? মই বোলে lecture method use কৰি আছোঁ, মই demonstration method use কৰিম। যদি demonstration method দিও কাম কৰা নাই, I'll take them for a field visit, right? So answer কি হৈ যাব? I'll change the teaching method. So teaching method change কৰিলে, যদি আজি এইটো method দি হোৱা নাই, মই বোলে আজি sign language দি পঢ়াই আছোঁ, sign language দি হোৱা নাই, then I'll go for another technique, right? So yes, I'll go for changing the teaching method. Next, as a teacher, select a base option to ensure your effective presence in a classroom. মই as a teacher, শিক্ষক হিচাপে ইয়াৰে ভিতৰত মই কোনটো সবতকৈ বেষ্ট টেকনিক বুলি ভাবিম? PR কমাণ্ড ইউজ কৰা, মেকিং এগ্ৰেছিভ ষ্টেটমেণ্ট, একদম খং কৰি পেলাই মই পঢ়াম, খং কৰি পেলাই মই ষ্টেটমেণ্ট ক'ম, এডপশ্যন অফ ৱেল এষ্টাব্লিছ প'শ্চাৰ, নে বিং অথৰিটেৰিয়ান, ময়ে চব, ময়ে লিডাৰ, মোকেই ফ'ল' কৰিব লাগিব, সেনেকুৱা হ'ব? নে মই ৱেল এষ্টাব্লিছ প'শ্চাৰত চাম, এগ্ৰেছিভ ষ্টেটমেণ্ট দিম, নে মই PR কমাণ্ডত ফ'ল' কৰিম, মানে যোনে যি কয় সেয়ে ক'ম মই, সেনেকুৱা হ'ব নেকি? চ' হোৱাট উইল বি দ্য এনচাৰ when I say about this? Yes, answer কৈ দিয়কচোন চবে ফাষ্ট। Yes, everyone, fast answer কৈ দিয়ক। D.EL.ED question ইংলিছ আৰু অসমীয়া দুইটাতে আহে দেই। D.EL.ED-ৰ B.ED-ৰহে ইংলিছত আহে। B.ED-ৰ গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি মই ইংলিছতে পাইছোঁ। বাকীবোৰ ইউনিভাৰ্চিটিৰ বাৰু পেপাৰ তেনেকৈ পোৱা নাই, চ' ক'ব পৰা নাই। তেজপুৰ ইউনিভাৰ্চিটিৰো ইনফেক্ট ইংলিছতে আহিছে। তেজপুৰ ইউনিভাৰ্চিটিৰ CBT বেছ এক্সাম আছিলে, অ'কে? Yes, for the base option, মই ইফেক্টিভ প্ৰেজেন্সৰ কাৰণে মই কি কৰিম ইয়াৰে ভিতৰত? Yes, I'll go for a well established posture. Posture মানে এনেকুৱা নহয় যে মই বহিম ঠিককে চিধা চিধিকে বহি থাকিম, সেইটো নহয়, ইয়াতে সেইটো বুজোৱা নাই। So yes, answer এইটোৱে হয় C. Teachers present in the classroom is not just about physical presence, মই যে আছোঁ সেইটো নহয়, ইয়াৰ বাহিৰে আৰু কি, but also about how they engage with student, কেনেকৈ মই ষ্টুডেণ্টৰ লগত এংগেজ কৰি আছোঁ, কি মই এক্টিভিটি কৰাই আছোঁ, তাৰ লগতে এষ্টাব্লিছ অথৰিটি, ক্ৰিয়েট এ পজিটিভ লাৰ্ণিং এনভাইৰনমেণ্ট। এতিয়া মোৰ ক্লাছত ষ্টুডেণ্টবিলাকক মই কেতিয়াও ফ'ৰ্চ কৰা নাই যে মোৰ ক্লাছত পঢ়ি, মই কাকো কোৱা নাই যে এইটো চেনেলত কিয় গৈছে, তাতে পঢ়গে, আমাৰ ইয়াতে আহিব নালাগে, মই এনেকুৱা কেতিয়াও কোৱা নাই। ইট ডিপেণ্ডছ অন ইউ হাউ ইউ আৰ টেকিং মাই ক্লাছ। মই কেনেকৈ পঢ়াই আছোঁ, মই কেনেকৈ মোৰ স্পীচ ডেলিভাৰ কৰি আছোঁ, আপোনালোকে বুজি পাইছে নে বুজি পোৱা নাই? চ' আই থিংক যে যদি আমাৰ লগত আহিছে, আমাৰ লগত পঢ়িছে, মানে আপোনালোকে হয়তো ছেটিছফাইড বাই আৱাৰ টিচিং মেথডছ, অ'কে? চ' দেট ইজ হোৱাট আই এম টকিং হিয়ৰ।
Next, the primary characteristic of children with dyslexia includes পৰীক্ষাত এনেকুৱা বেমাৰৰ প্ৰশ্ন এটা হলেও আহে মানে ধৰক dyslexia, dysgraphia, dyscalculia, so mainly dyspraxia question খুব বেছিকে আহে dyslexia. So dyslexia বুলি ক'লে আমাৰ কোড প্ৰবলেম হয়, কোনটো পাৰ্টত প্ৰবলেম হয় ষ্টুডেন্টৰ কওকচোন। ইয়াতে attention deficit disorder, divergent thinking, fluency in reading, ভালকে পঢ়িব পৰা নাই, inability to read fluently, engaging in repetitive locomotor action, গোটেই কেইটা প্ৰবলেমেই হয়, but dyslexia বুলি ক'লে কি প্ৰবলেম হ'ব? Yes, everyone first. হা, dyslexia বুলি ক'লে বা এই বেমাৰৰ কথা ক'লে আমাৰ এখন ফিল্মৰ মনত পৰে ন, সেই ফিল্মৰ সেকেন্ড ভাগটো আহি গৈছে এতিয়া। সেকেন্ড ভাগ নহয় exactly, but yes, that film certainly carries some important information. এবাৰ যোনখন সিতাৰে জমিন পৰ হয়, সেইখন ফিল্ম যদি কোনোবাই চাইছে নিশ্চয় দেখা পাইছে, তাতে আমি লেসন বহুত শিকো। লাষ্ট টাইমখনো এনেকুৱাই আছিলে। Yes, when we talk about dyslexia, it is how students are not able to read fluently. Okay? যিমান এই বেমাৰটো বাঢ়ি গৈ থাকে, তো কি হৈ যাব, এইবোৰ প্ৰবলেম হৈ যায় dyslexia. As a child gets older, dyslexia can often look like difficulty spelling simple word. ইয়াতে cat আছে, তো ইয়াতে catত a আছে নে o আছে নে u ধৰিবই নোৱাৰে যিমান age বাঢ়ি গৈ থাকে। Reluctance in read aloud in class, obviously পঢ়িব নোৱাৰিব ভালকে, লাইনবিলাক খেলি মেলি দেখা পায়। তাৰপিছত confusing letter with similar shape, as it আমি ফিল্মখন মনত পৰে নহয় তাৰে জমিন পৰ, এইবিলাক উল্টা পুল্টা দেখে, b d p q সব নাচি নাচি থাকে নহয় ৱৰ্ডবিলাক। Animal mixing up the position of sounds in a word, মানে এনিমেলৰ সাউন্ড উলিয়াব বিচাৰে বস্তুটো ক'ব কাৰণে। ওকে, টিচিং বস্তুবিলাক আমি মনত ৰাখিবৰ কাৰণে কেতিয়াবা ইজি হৈ যায় যেতিয়া আমি ফিল্মৰ এক্সাম্পল লওঁ ন। মই সদায় সায়েন্সৰ ক্লাছ হওক বা এডুকেশ্যনৰ ক্লাছত মই ফিল্মৰ এক্সাম্পল দিওঁ, কাৰণ আমি সেইবোৰ বস্তু চাই আহিছোঁ। বস্তুটো চালে আমি যেতিয়া বস্তুটো ভিজুৱেলাইজ কৰিছোঁ, বস্তুটো বেছি টাইমলৈকে মনত থাকে, ৰাইট? তো সেইকাৰণে মই ভাবোঁ যে বস্তুবোৰ ভিজুৱেলাইজ কৰিলে, বস্তুবোৰ আমি যেতিয়া ডাইৰেক্টলি দেখা পাওঁ মনত থাকে, কাৰণে ময়ো ট্ৰাই কৰোঁ ভিডিঅ' বা পিকচাৰ আকাৰ দি আনিবৰ কাৰণে। অ'কে, নেক্সট নম্বৰ 9, মই এখন ডাঙৰ চাৰ্ট দিছোঁ, চবে মেটচ কৰাত লাগি যাওক দেই, কাৰণ এনেকুৱা প্ৰশ্ন এটা হ'লেও দিয়ে। মই আজি মেটচ দ্য ফলোয়িং দিছোঁ, একবাৰ এইটো আহিছিলে ৰাস্তা থিয়ৰী বিষয়ে কৈছিলে, মই আজি গোটেইখিনি দি দিছোঁ, মেটচ কৰক। এজনে কৈছে মেম কুৱেশ্যন এটা পাইছিলোঁ, ক্লাছৰুম কমিউনিকেশ্যন বেৰিয়াৰ কি কি হ'ব পাৰে? বেৰিয়াৰ বুলি ক'লে ইয়াতে অপশ্যনছবোৰ জানিব লাগিব, যেনেকৈ ধৰক এতিয়া বেৰিয়াৰ হৈ যায় ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰব্লেমো হয়, তাৰ লগতে লেক অফ কমিউনিকেশ্যন, তো সেনেকুৱা বহুত কিছুমান বেৰিয়াৰ আহে। ক্লাছৰুমৰ ভিতৰত সেইবোৰ কিছুমান প্ৰব্লেম হয়। ইয়াৰ বাহিৰে যদি ষ্টুডেণ্ট চেণ্ট্ৰিক প্ৰব্লেমৰ কথা কয় তেনেহ'লে বেলেগ হৈ যাব অপশ্যনছ। অ'কে, ডিপেণ্ডছ যে আপোনালোকৰ কি সুধিছে, ষ্টুডেণ্ট চেণ্ট্ৰিক হৈ পেলাই নে ক্লাছ চেণ্ট্ৰিক হয়। অ'কে, D.EL.EDৰ কুৱেশ্যনবিলাক বিশেষ টান নহয়, চিম্পল কুৱেশ্যনেই দিয়ে, খালি টিচিঙৰ কুৱেশ্যনবিলাক আমি যোনবোৰ পঢ়াই আছোঁ ইয়াৰ পৰা দিব পাৰে, হয়তো এইখিনি যদি পাই যায় সেইবিলাক আপোনালোকৰ কাৰণে ইজি হৈ যাব। ইয়েছ, ইয়াতে মাৰ্ক লাগি যাওক। ৰাস্তা থিয়ৰী বুলি ক'লে কোনে আৰম্ভ কৰিছিলে? তাৰপিছত এটাতো জানেই ন ৰাস্তা থিয়ৰী বুলি কোনে আৰম্ভ কৰিছিলে। তাৰপিছত স্পীচ থিয়ৰী, সাধাৰণীকৰণ আৰু গ্ৰামাৰ কি হ'ব? ক্লাছৰুমৰ বাহিৰৰ চাউণ্ড আহে, কাৰণ ক্লাছৰুমবোৰ এনেকুৱা এটা জেগাত থাকে য'ত চাউণ্ডৰ ইমান প্ৰব্লেম নহয়, বাট য়েছ আমি যেতিয়া ক্লাছৰুমৰ কথা কওঁ সেইটো এটা বেৰিয়াৰ হ'ব পাৰে। বোলে বহুত হুলস্থুল চাইডত বোলে বিয়া সভা পাতি আছে, তেতিয়াও এটা বেৰিয়াৰ হৈ যাব ন, পঢ়িবই পৰা নাই বোলে ষ্টুডেণ্টে। চ' ইয়াতে কাৰেক্ট এনচাৰ হৈ যায় আমাৰ অপশ্যন 3, যোনে এনচাৰ মিলাইছে এইটো। য়েছ, দিছ ইজ দ্য কাৰেক্ট এনচাৰ, এইটো। ইয়াতে ভাৰথা বুলি ক'লে ইট ইজ অলৱেজ উইথ দিছ। অ'কে, তাৰপিছত নেক্সট আমাৰ আছে ভাৰত ৰাহাৰী। So this is again with speech theory. তাৰপিছত ভট্টনায়কা, তেওঁ আকৌ আছে সাধাৰণীকৰণ আৰু পানিনি মানে গ্ৰামাৰ। পানিনি চবেই এনচাৰ দিছে, চ' ইয়াতে এটা মিলিয়ে আছে ন, বাট D1 বুলি দুটা অপশ্যন আছিলে, বাট এনচাৰ C মানে 3 হয়, দিছে চাগে চবে। য়েছ, চাই ল'ব একবাৰ, এইখিনি বিৰাট ইম্পৰ্টেণ্ট হয়, এটা এটাকেও সোধে, মই আজি গোটেইখিনি একেলগে দি দিছোঁ। এনচাৰ ইয়াৰে 3 হয়, থাৰ্ড টু কাৰেক্ট। অ'কে, নেক্সট নম্বৰ 10, in model of teaching AD, the letters D and D stand for, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই প্ৰশ্ন টাইপ। এনেকুৱা ধৰণৰ প্ৰশ্ন এই তেজপুৰ ইউনিভাৰ্চিটি পৰীক্ষাত আহিছিলে। মোক কওকচোন যে টিচিং মডেলত এই ৱৰ্ডটো D আৰু Dৰ অৰ্থ কি হয়? ডিজাইন ডেভেলপমেণ্ট আৰু ডেভেলপমেণ্ট, ডিজাইন আৰু ডিপ্লয়মেণ্ট নে ডেডিকেশ্যন আৰু ডেভেলপমেণ্ট? কি হ'ব এনচাৰ? এনচাৰ দিয়ক চবে ফাৰ্ষ্ট।
Yes, everyone, fast answer diok. Yes, what will be the answer? Okay, so সবে answer দি আছে D. Yes, তো আমি এডি বুলি কলে ডেডিকেশন কিয় দিছে হে D আৰু D ডেডিকেশন যেন লাগিছে নেকি? So whenever we say about AD, it is design and development. Dedication আহিব নেকি every time? নতুনকে শুনিছে ওয়ার্ডটো একো কথা নাই, আজি জানিছে চাগে নিশ্চয় সবে আজি গম পাইছে AD মানে কি হয়। ইয়াতে ডিজাইন এন্ড ডেভেলপমেন্টৰ কথা কৈছে। ডেডিকেশন এন্ড ডেভেলপমেন্ট কেতিয়াও হ'ব নোৱাৰে। ডেডিকেশন আৰু ডেভেলপমেন্ট কেনেকৈ থাকিব পাৰে কওকচোন? হয়তো ডিজাইন ডিপ্লয়মেন্ট কৰিব পাৰিলো হয়, ইয়াতে আনসাৰ ডিজাইন আৰু ডেভেলপমেন্ট হয়। তো ইয়াতে AD ফুল ফর্ম টু চাই লওক, এনালাইসিস, ডিজাইন, ডেভেলপমেন্ট আৰু ইমপ্লিমেন্টেশন, মানে আমাৰ টিচিং মডেলৰ ওপৰতে হয়। প্ৰথম মই এনালাইজ কৰিলো বোলে মোৰ ষ্টুডেন্টছৰ কি প্ৰবলেম আছে মই এনালাইজ কৰিলো, তাৰ পিছত মই ডিজাইন এটা বনালো যে নাই মই আজি ভিডিঅ' আকাৰ দি পঢ়াম বা মই অডিঅ' আকাৰ দি পঢ়াম, তাৰ পিছত মই ডেভেলপ কৰিম, then I go for implementation. Okay, so these are the 4 processes in AD which আৰু এটা আছিলে, sorry, আৰু এটা ইউ আছিলে, ইটো পাহৰি গৈছো। ই ইজ ইভালুৱেশ্যন, পৰীক্ষা লোৱাৰ পিছত আমি কাৰেক্ট কৰিব লাগিব নে নাই? So last is evaluation. So these are the 5 stages of instructional design process used to develop effective instructional material and activities. Instructional material, এই মাত্ৰ মোক ষ্টুডেন্ট এজন নিজে সুধিছিলে ব্যাৰিয়াৰ বুলি, তো আমি ইনষ্ট্ৰাকচনেল মেটেৰিয়েলত কেতিয়াবা ফোকাস কৰোঁ যেতিয়া আমাৰ মানে টিচিং এনভাইৰনমেন্টৰ কথা আহে বা তাৰ ওপৰত কোৱেশ্চন আহে। ওকে, সো আনসাৰ চাই ল'ব, ইট ইজ এ, ইয়াতে ই লকে আছে, ই লকে ফুল ফৰ্মটো সবে পঢ়ি ল'ব। নেক্সট যাওঁ নম্বৰ 11। Yes, মই তাত যোৱা আগত কৈ দিছো যোনে যোনে আমাৰ আগত পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে ফৰ ADRE, APSC, ফৰেষ্ট, SSC, ইউ কেন গো ফৰ আসাম মহাপে, কাৰণ এতিয়া চলি আছে মেগা সেল। ওকে, নেক্সট, what is the main objective of portion fee पढ़ाई भी initiative recently seen in news? ইয়াৰে এই পাৰ্টিকুলাৰ স্কিমটোৰ অৰ্থ কি হয় সুধিছে। কি হ'ব অৰ্থ? improve nutritional standard in school, enhance early childhood care and education in Anganwadi center, promote adult education, নে develop infrastructure for secondary education। ইয়াতে এই পাৰ্টিকুলাৰ ওয়াৰ্ডটোৰ মিনিং কি হয়? এইটো সেন্ট্ৰেল স্কিম হয় দেই, obviously সবতে ফলো হৈ আছে, আমাৰ অসমতো ফলো হৈ আছে, অসমত অৰ্থটো বেলেগ হ'ব। আনসাৰ কি হ'ব? Yes, what is the answer? হ্যাঁ, তো আমি যেতিয়া এই লাইনটো কথা কওঁ পোষণ ভি পঢ়াই ভি, মানে নিউট্ৰিশনো পাই আছো পঢ়িও আছো, তাৰ অৰ্থ কি হয় যে আমাৰ আৰ্লি চাইল্ডহুড কেয়াৰত ফোকাস কৰা আৰু তাৰ লগতে অংগনৱাড়ী চেণ্টাৰবোৰ বহোৱা। ওকে, তো এই স্কিমটো আৰম্ভ হৈছিলে এই পোষণ ভি পঢ়াই ভি মে 10 তাৰিখ 2023 চনত। সো মনত ৰাখিব, এইটো আহিব পাৰে পৰীক্ষাত যে এইটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে, 2023 পৰা আৰম্ভ হৈছিলে। তাৰ লগতে ইট এইমছ টু আপস্কিল অংগনৱাড়ী ৱৰ্কাৰ। অংগনৱাড়ী ৱৰ্কাৰ কেইদিনমান আগত বহুত প্ৰতিবাদ কৰি আছিলে, তেওঁলোকক মানে ফোকাস কৰা নাই, বাট আমাৰ যোনটো নতুন এডুকেশ্যন পলিচি হয় তাতে অলৰেডি তেওঁলোকক ফোকাস কৰিছে, য'ত আমি ECCE বুলি কওঁ আৰ্লি চাইল্ডহুড কেয়াৰ, তাতে তেওঁলোকক ৰখা হৈছে। ওকে, টু এনহেন্স আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন নিউট্ৰিশ্যন সাৰ্ভিচেছ ফৰ চিলড্ৰেন আণ্ডাৰ 6 বাই জুন 2024 11,364 খন ষ্টেট বেনিফিট হৈছে। Level master trainees and 1877 and Anganwadi workers have been trained. So numbers bur olop mon koribo aru yate kitia pa arambo hoi gosile heburu sabo. Okay, next 12, which 2 Indian athletes were selected as the flag bearers for India in the opening of 2024 Paris Paralympic game? Ami jetie porikhat bohu sports question duta tinta ke thake, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যোনখন লাষ্ট কুৱেশ্যন পেপাৰ আছিলে, তো তাতে স্পৰ্টছৰ পৰাই আৰম্ভ হৈছিলে। মোৰ যোনখন পেপাৰ আছে মোৰ লগত, মোৰ সেটটোত স্পৰ্টছৰ পৰাই আৰম্ভ হৈছিলে, মেটচ দ্য ফলোয়িং দিছিলে। তো সেইবাৰত আমাৰ যোনটো লাষ্ট অলিম্পিক হৈছিল তাৰ পৰা কুৱেশ্যন আহিছিলে। মই পেৰিছ পেৰালিম্পিক্সৰ কথা কৈছো কাৰণ ইয়াতে আমাৰ ইণ্ডিয়াৰ যোনটো পাৰফৰ্মেন্স বহুত ভাল আছিলে। এনসাৰ কওক কি হ'ব? কৃষ্ণনগৰ এণ্ড অজিত সিং,
Manish Nawal, Avani Lekhar, Sumit Antil, Vaigashri Jadab, Yogesh Kathunia, আৰু নিশাত কুমাৰ কোন আছিল প্যাৰালিম্পিক্সৰ আমাৰ ফ্ল্যাগ বিয়াৰাৰ আমাৰ অলিম্পিক্সৰ কথা বাৰু এতিয়া নাহে কাৰণ ইট ইজ ওল্ড প্যাৰালিম্পিক্সৰ কথা শিওৰলি আহিব কি হ'ব আনসাৰ সবে আনসাৰ দি আছে ডি আৰু বিউ দিছে লেটস সি কি হয় আনসাৰ কেটা অলপমান ইউনিক যে লাগিছে ন এতিয়া যদি মই খুদি দিলো হয় যে শুটিংত কোন জিকিছিলে আৰু তাৰ লগতে আমাৰ যোনখিনি গেমছ যত আমাৰ ইন্ডিয়া টপ স্কোৰাৰ আছিল তাতে খুদিলে তো সবে আনসাৰ কৰিব পাৰিলে হয় ন yes ইয়াতে আৰু এটা কোৱেশ্চন আহিব পাৰে ৰিসেন্টলি আমাৰ চেস জিকিছে চেস চ্যাম্পিয়ন আমাৰ এতিয়া ইয়াৰ পৰাই হয় ৰিপ্ৰেজেন্ট কৰিছে ইন্ডিয়াৰ পৰাই yes so whenever we say about Paralympics or flag bearer last time June asile it was number C dise ne konubai nai dia so the answer B aru D dise teolok asile Sumit Antil aru Vaigashri Jadab okay morot rakhibo 13 etu question janibo kane মই কৈ আছো এনসারটো কোৱাৰ আগত এবাৰ পঢ়ি লওক তো এটো এটা এনেকুৱা গছ হয় মই বুজাই দিছো পানীত আমি যদি তাক উঠাইও দিও এসপ্তাহ নালাগে আকৌ গজি যাব ইমানেই গজে তাতে মাছ থাকৰ দিগদাৰ যদি মই মাছ মাৰিব গৈছো মানে মই যদি মাছ মৰিয়া হয় মই মাছ মাৰিব যদি গৈছো মই যদি পানীত পৰি যাও ওপৰ উঠিব কাৰণে মই একো নাপামেই মানে ইমান ঢাকি ধৰে তো এনসার কি হ'ব হা answer saw aquatic plan introduced from America to check pollution karone he anisile America pa anisile but etia amar karone to wheat hoy goise to answer ki hobo koksun karon ami yan meteka boli ko amar ohomia language ami meteka boli ko metekar naam to ki hoy english naam to Opuntia Aegilops Econia ne Pistia yes very good answer Econia invasive alien species boli ko মানে ইমান হিয়তে দিগদাৰ দিয়ে তাতে যদি তাৰ পৰিমাণ বেছি থাকে মানুহজন যদি পৰি যায় ইমান ইজিলি উলাই আহিব নোৱাৰে মানে একদম জাল টাইপকে ধৰি থাকে মেটেকাবোৰে সো ইকনিয়া হয় commonly known as water hyacinth it is an aquatic plant native to Amazon basin তাৰ পৰা আনিছিলে pollution check কৰিব কাৰণে আমাৰ ইয়াতে আৰু উল্টা প্ৰবলেম হে কৰিলে right next number 14 which country recently won ICC Women's 2020 World Cup Recently ICC 2020 World Cup হৈছিলে তাতে womenত কোন জিকিছিলে আমাৰ ইন্ডিয়া বাৰু জিকিছিলে বাট মই মেনৰ কথা হুদা নাই মই womenৰ কথা হুদিছো womenত কোন জিকিছিলে সাউথ আফ্ৰিকা নিউজিল্যান্ড ইন্ডিয়া নে অস্ট্রেলিয়া ইন্ডিয়া জিকিছিল নে ma'am next video Assam police and Assam forest ke topic yeah surely will be doing প্ৰথম আগতে এতে কমপ্লিট কৰি লকছুন কমেন্ট কৰি থাকিলে বলে পঢ়া নহয় মনে মনে চাই থাকিব আপোনাৰ ওপৰত ডিপেন্ড কৰিব কমেন্ট কৰি নে চাই থাকিব recently women 2020 world cup কোন কান্ট্রি জিকিছিলে ইন্ডিয়া দিছে ইন্ডিয়া হয় জানো সো রিসেন্ট আমি যদি চাও নিউজিল্যান্ড won their 2020 world cup defeating South Africa 32 runsত হাৰবাইছে এই victory to তেওঁলোকৰ 36 years of পিছত পাইছে okay this victory marked a historic day for New Zealand cricket as the men's team also achieved their first test win in India in 36 years বহুত বছৰ পিছত New Zealand men আৰু women team দুয়োটাই জিকিছে okay so do remember answer New Zealand হয় ইন্ডিয়া দি দিছে ইন্ডিয়া বৰ বহুতবাৰ জিকিছে ইন্ডিয়া আমাৰ খেলত বেয়া নহয় মানে ক্ৰিকেটত বাট এইটো জিকা আছিল দেই next statement based question yate hudise which of the following can be classified under primary pollutant boli kole primary aru secondary pollutant tu ase aji ma primary hudisu junbur top most pollutant hoy pollution kora plastic hoy sulfur dioxide nitrogen oxide ne ozone yate correct answer koksun kun keta hobo gute keta hobo plastic ozone hobo sulfur dioxide nitrogen oxide primary pollutant boli koise primary pollutant অকলে মানে অকলে রেসপন্সিবল হয় সেকেন্ডারি পলিউটেনৰ এক্সাম্পল যোনবোৰ হয় কম্বাইন কৰি পেলে হয় সেকেন্ডারি পলিউটেন ইয়াৰে ভিতৰত ওজন হয় আনসার কক অনলি আসাম পুলিশ এসআই কাৰণে বেচ অলৰেডি আছে আসাম পুলিশৰ ফাউন্ডেশন বেচ আছে তাতে যাই পেলে আপোনালোকে অলপমান চাব যোনে আসাম পুলিশৰ ক্লাস কৰিম বুলি ভাবিছে ক্ৰিকেট চাব দিছে এজনে হয়ও পিছে নহলে দিগদাৰ হ'ব ক্ৰিকেট বুলি নহয় আপকামিং নহয় লাস্ট কেদিনমান আগত যি খেল হৈছিল তাৰ পৰা কোৱেশ্চন দিয়ে চাব এবাৰ সবে ইয়াতে প্ৰাইমাৰী পলিউশন বুলি কলে
1 2 আৰু 3 হয় ওজন এটা সেকেন্ডাৰী পলিউটেন্ট হয় কাৰণ ওজনৰ আমি ফৰ্মুলাটো যদি চাও অক্সিজেনৰ লগত যেতিয়া আৰু এটা অক্সিজেনৰ মলিকিউল কম্বাইন কৰে তেতিয়াহে আমাৰ ওজন ফৰ্ম হয় which is a secondary pollutant এইবিলাক সব প্ৰাইমাৰী পলিউটেন্ট হয় মানে অকলেই ইহঁতে আমাৰ পলিউশনৰ কাৰণে ৰেসপন্সিবল হয় okay so the correct answer it is 1 2 and 3 answer B হয় সবে দিছে correct yes which phenomenon do bats or dolphin use to find prey predator or obstacles so এতিয়া বাদুলি এটা ৰাতি দেখা পাও ন বাদুলি এটা ৰাতি কিবা খাব বিচাৰি আছে বা মানে গৈ আছে ট্ৰেভেল কৰি তাৰ আগত যদি একো নাই তাৰ কাৰণে কি তেওঁলোকে টেকনিক ইউজ কৰে মানে বাদুলিবোৰে কি টেকনিক ইউজ কৰে সাউন্ড ৰিফ্ৰেকশন কৰা প্ৰতিহৰণ ইকোলোকেশন বিট কিছুমান ইউজ কৰে নে সাউন্ডবোৰ স্ক্যাটাৰ কৰা আৰম্ভ কৰে কি হ'ব আনসাৰ yes কোনবা জনে ফক ডান্স ক্লাসিক্যাল ডান্স চাবৰিছে হয় তাৰ পৰা প্ৰশ্ন দি বাট ডিপেন্ডস দে এতিয়া বুলে যোনজনে কোৱেশ্চন পেপাৰ কাটি আছে তেওঁ বুলে সায়েন্সৰ হয় সায়েন্সৰ কোৱেশ্চন বেছিকে পাব যদি কোৱেশ্চন পেপাৰ কাটি আছে যোনজন বুলে একদম পলিটিৰ হয় তে পলিটিৰ কোৱেশ্চন বেছিকে দিব ওকে তো ডলফিন বুৰে বা বাদুলি বুৰে কি ইউজ কৰে yes তো দে ইউজ ইকোলোকেশন যাক আমি বায়ো সোনাৰ বুলিও কওঁ It is a biological sonar used by several kinds of animals. ধৰক এতিয়া বাদুলিটো এনেকে ট্ৰেভেল কৰি গৈ আছে তাৰ খোৱাটো বহুত দূৰত আছে তো তাৰ কাৰণে কি কৰিব এনেকে কিছুমান ফ্ৰিকুৱেন্সি জেনাৰেট কৰে যাক আমি ইকো সাউন্ড বা ইকোলোকেশন বা আমি তাক বায়োসোনাৰ বুলিও কওঁ 17 during which of the following event is the distance between sun and earth at its maximum মানে যদি এই কোণটো যদি earth আছে sun বহুত দূৰত থাকিব কোনটো টাইমত থাকে এপিহিলিয়নত পেৰিহিলিয়ন সামাৰ সলিস্টিস নে উইন্টাৰ সলিস্টিস কি হ'ব আনসাৰ পেপাৰ কাটাজন বৰে মেথছৰ হ'ব লাগে মেথছৰ ইমান নাই এবাৰ মেথছ আৰু ৰিজনিং কমাই দিছে দিয়ে আৰু সামান্য এটা পৰ্চনটো দিবই yes আনসাৰ দিয়ক কোনটো হ'ব যত সূৰ্য আৰু পৃথিৱী সবতকে দূৰত থাকে কোনটো টাইমত দূৰত থাকে এপিহিলিয়ন পেৰিহিলিয়ন সামাৰ সলিস্টিস নে উইন্টাৰ সলিস্টিস ৰিসেন্টলি সামাৰ সলিস্টিস হৈ গৈছে দেই সামাৰ সলিস্টিস ৰিসেন্টলি জুনৰ 21 তাৰিখে হৈছে তেনেকে ডিসেম্বৰ 21 তাৰিখে উইন্টাৰ সলিস্টিস হয় সবতকে দীঘল দিন হয় yes very good it is during the ephelion farthest from sun it is around July 5 হৈ গল কিন্তু এতিয়া মন কৰিছে না আমাৰ দিনবিলাক বিৰাট দীঘল হয় 6:30 7টা মান বজাতহে মানে সূৰ্য ডুবে ৰাইট so tar total miles out it is approx 94,500,000 miles from sun and earth aru perihelion sobotke closest thake which is around 91 lakh kilometer okay so this is around January 4 aru etu around July 5 ephelion or perihelion sabo hola to summer solstice ni die next question 18 Mount Elbrus is located in which among the following continent? Recently, ADI sage amar hudisile nohoy Andes mountain er kotha. Aji moi eta belek kotha hudisu. Aji hudisu Mount Elbrus. Etu belek ako. Andes tu nahe. Andes already ahise ADI aha bostu nahe. Kunba jone hahi ase ne ki kori ase. Bahut smiley ahi ase. Baru GN hok. হয় জিকে আৰু জিএস বেছিকে আহে পৰীক্ষাত মানে বিএৰ পৰীক্ষাটো দেখিছো জিকে জিএস এই বেছিকে দিয়া দেখিছো আনসাৰ কক যেতিয়া মাউন্ট এলব্ৰাছ বুলি কক কোনখন কন্টিনেন্টত আছে নৰ্থ আমেৰিকাত আছে সাউথ আমেৰিকাত আফ্ৰিকাত নে ইউৰোপত আছে পাহাৰ যোনবোৰ আমাৰ মানে ফেমাস পাহাৰ এখন কন্টিনেন্টৰ হেবোৰ চাব অলপ the famous mountain ranges hills of all the continents ক'ত আছে লাহে লাহে আনসাৰ দি আছে ইউৰোপৰ দিছে তাৰ পিছত নৰ্থ আমেৰিকাও দিছে সবে সববোৰ আনসাৰ দিছে মাউন্ট এলব্ৰাছ বুলি ক'লে ইউৰোপত আছে ভেৰি গুড যদি ইউৰোপ ট্ৰাই কৰিছে yes answer number D it is the highest mountain on the European continent 5642 meter high it is located in Russia Russia আছে যদি হুৰে কান্ট্ৰি কোড কান্ট্ৰি হলে ৰাছিয়া হৈ যায় next arrange the following passes of Arunachal Pradesh from west to east এই প্ৰশ্নটো মাজতে আমাৰ সেন্ট্ৰেলৰ পৰীক্ষা এটা আহিছিলে মই অলপ সাইড হৈ গৈছো এবাৰ চাও কৰে আনসাৰ দিয়ক সবে ইয়াতে কি সুধিছে west to east arrange কৰিব দিছে মানে if this is our Indiaৰ এপিনে west এপিনে east but mountain ranges যিমানখিনি আছে সববোৰ নৰ্থ ইষ্টৰ হয় মানে এনেকে আছে তো ইয়াৰ পৰা ইয়াৰলে arrange কৰক প্ৰথম কোনটো আহিব কাৰগং পাংচাও ডিফু
আৰু বমদিলা ৱেষ্টৰ পৰা ইষ্টলৈ এৰেঞ্জ কৰক লাষ্টত কোনটো পাছ আছে ফাৰ্ষ্টত কোনটো আছে কোনটো ফাৰ্ষ্টত আহিব নামবিলাক ইমান ফেমিলিয়াৰ ন দুটামানটো জানো এই ডিফু পাছৰ বিষয়ে শুনিছো বমদিলা বিষয়ে শুনিছো ইয়াতে বাকি দুটা পাছ ক'ত আহিব ৱেষ্ট টু ইষ্ট বুলি ক'লে প্ৰথম কোনটো আহিব 1 আহিব 4 আহিব 2 আহিব নে 4 অপশনছবোৰ চাওক 4 কমন আছে 1 আৰু 2 বেলেগ বেলেগ অপশনত আছে এনেকুৱা কোৱেশ্চন আহিলে খুব ভাল লাগে ন স্টেটমেন্ট বেস কোৱেশ্চন আহিলে ইমান ইজি হয় এইবোৰ কোৱেশ্চন হয় অলপমান আমি স্টেটমেন্ট বেস কোৱেশ্চনৰ কাৰণে বস্তুবোৰ পঢ়িব লাগিব ভালকে মাউন্টেন ৰেঞ্জেছবোৰ চাব লাগিব নৰ্থ ইষ্টত ক'ত কি আছে সো ইয়াতে অৰুণাচল প্ৰদেশৰ হয় ৱেষ্ট টু ইষ্টৰ ভিতৰত প্ৰথম আহিব নম্বৰ 4 বমদিলা পাছ প্ৰথম আহিব ওকে তাৰ পিছত আহিব কাৰগন পাছ দেন নেক্সট পাংচাও লাষ্টত ডিফু পাছ আছে Number 3 is at last answer B hoy. Okay. Bomdila aru Pangsao milaise ejone baru je nohok correct koise bohote answer number B hoy. Ebar sai lobo west to east keneke arrange kori ase. 20 penicillin which is used as an antibiotic is obtained from बहुत easy question hoy. 6-7 question hoy. Eto answer kobo sobe paribo definitely paribo. Bhal na lage bole matha ghurai. Jodi bostu khini jane tenehole matha nughurabo paru. Yes, what will be the answer? Penicillin, antibiotic, world prothom antibiotic hoy. Korpra extract korisile aru kune uliaisile Alexander Fleming. It was extracted from bacteria, fungi, algae, ne lichens. Ebar question ahisile je lichens keneke form hoy. Yes, everyone, fast. কি কৈছে 13 को एग्जाम है 13 तारिखे পৰীক্ষা আছে চিন্তা হৈছে বলে বাৰু হা সো পেনিসিলিন বুলি ক'লে ইট ইজ এক্সট্ৰাক্টেড ফ্ৰম আ ফাংগাল স্পেচিছ পৰা এক্সট্ৰাক্ট কৰিছে আৰু যৰ পৰা এক্সট্ৰাক্ট কৰিছে পেনিসিলিয়াম ক্ৰাইসোজেনাম এলেক্সাণ্ডাৰ ফ্লেমিং 1928 তে ডিসকভাৰ কৰিছিলে ওকে ইট ওয়াজ দা ফাৰ্স্ট ট্ৰু এন্টিবায়োটিক আৰু তাৰ পিছত আমাৰ ব্যাকটেৰিয়াল ইনফেকচনৰ কাৰণে আমি এন্টিবায়োটিক বুলি ক'লে আৰম্ভ হয় ফ্ৰম পেনিসিলিন ওকে ইট ইজ use importantly reduce mortality rate from bacterial disease during and after World War II. World War II time bahut use korisile karon tete World War II time asile. Next 21. The fasting blood glucose level in adults in mg per 100 ml is. Etia amar jiman bore sake class sai ase maximum amar adults e hoy. To ami jetia blood glucose level buli ko thorok moi fasting or blood glucose level saisu. To tate blood glucose level minimum kiman hobo? Per 100 ml যদি চাও 60 থাকিব লাগিব 100 160 নে 200 যদি কোনবা ৰিসেন্টলি টেস্ট কৰিছে যদি নিজে ৰিপৰ্টখন চাইছে এনসাৰ চাই ক'ব পৰিব কিমান হ'ব ফাস্টিং অফ ব্লাড গ্লুকোজ লেভেল মানে মই একো নুখুৱাকে টেস্ট কৰিব গৈছো তো ব্লাড গ্লুকোজ লেভেল কি হ'ব এনসাৰ দিব পৰা নাই একো কথা নাই ট্ৰাই তো কৰিছে সবে দি থাকক যিমান পাৰে চাই গৈ থাকক পৰীক্ষা যেতিয়া আহিব নিশ্চয় আনসাৰ কৰিব পাৰিব yes very good maximum answer দিছে কোনবাই 160 দিছে কোনবাই 200 দিছে ইমান বেছি নহয় ফাস্টিং অফ ব্লাড গ্লুকোজ লেভেল কম থাকে মনত ৰাখিব ফাস্টিং মানে মই একো নুখুৱাকে ব্লাড টেষ্ট কৰিব গৈছো তেতিয়া কম থাকে 100 থাকে ওকে it starts from 100 answer B হয় তাৰ পিছত after that মই যেতিয়া আকো কৰো খাই পেলে তেতিয়া হয়তো slight increase হ'ব okay so blood glucose level normal range of concentration of fasting blood sugar is 80 to 120 mg per ml in the testing of true blood sugar normal range 70 to 100 হয় so normal level বুলি ক'লে আমি 70 to 150 ভিতৰত আহে ইয়াতকে হাই যদি হয় মই যদি একদম খাই মেলি পেলে টেষ্ট কৰিব গৈছো 200 300 হৈ গৈছে বলে তেনেহলে মোৰ সুগাৰ হৈছে okay yes next Which of the following is responsible for transport of food and other substances in plants? Science question hoy ako. Ami jeneke khadyo khai aso, amar khadyo buli kole mukhor pa arambho hoy, amar iar pora digestion process start hoy. Plants or to henekwa nai, plants or organs nai. But plants or khadyo pani transport kobo karne kun responsible hoy? Xylem ne phloem. Chloroplast to nohoy baru chloroplast photosynthesis process to hoy. So answer kop ki hobo? It is super important organelle hoy. Plants or they also have their own DNA independent DNA ও আছে
কাৰণ ফটোসিনথেসিস এটা ইম্পৰ্টেন্ট মেকানিজম হয় তো তাতে DNA বহুত দৰকাৰ Yes, so whenever we say about transport of food, it is by phloem. Okay, phloem kore water, nutrient aru bakiবোৰ substance eta part of another part le niyat help kore tak mai translocation boli ko phloem ki transport kore food from leaves to the rest of the part baki xylem or kam ki hoy je it transports water and mineral from roots upward to the xylem tube. Okay, pani boli kole xylem, food boli kole phloem. Very good. But কিছুমানে জাইলেমো দিছে মানে কনফিউজ হৈ গৈছে ন জাইলেম আৰু ফ্লোয়েমৰ ভিতৰত মনত ৰাখিব জাইলেম বুলি ক'লে ইয়াতে আহি যায় ওয়াটাৰ আৰু ফ্লোয়েম বুলি ক'লে ইয়াতে আহি যায় ফুড আৰু মই ইয়াতে ফুড কৈছো ন আনসাৰ ফ্লোয়েম হৈ যায় নেক্সট The Thar Desert is situated in which among the following countries? Thar Desert নামটো শুনিছে ইন্ডিয়াত আছে এটা অংশ ইয়াৰ বাহিৰে কক যে Thar Desert কৰ লোকে স্প্ৰেড হৈ আছে ইয়াতে ইন্ডিয়া কৈ হয় পাকিস্তান হয় আফগানিস্তান নে কি হ'ব আনসাৰ Answer all 1 and 2, 1 and 3. Ne tirukhonei hoy country. What will be the answer? Yes, ki hobo answer? Yes, কি হব বেলেগ বেলেগ আনসাৰ দি আছে ইয়াতে অকল 1 and 2 হে হয় ইন্ডিয়া আৰু পাকিস্তান আফগানিস্তানলৈকে নাই তো 1 and 3 নহয় থাৰ্ড ডেজাৰ্ট বুলি ক'লে আমাৰ ইয়াতে গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট বুলিও কওঁ নৰ্থ সাইডে ম্যাক্সিমাম জায়গা কভাৰ কৰি আছে covers an area of 200,000 square kilometer natural boundary হৈ যায় ইন্ডিয়া পাকিস্তানৰ ওয়াৰ্ল্ডৰ ভিতৰত 17 নম্বৰ পৰে ডাঙৰ ডেজাৰ্টৰ ভিতৰত ওকে 17th number in world's largest desert আৰু ইন্ডিয়া আৰু পাকিস্তানৰ মাজত ন্যাচাৰাল বাউন্ডাৰী এটা হৈ যায় এটো কাৰণ কোড আছে ধৰক ৰাজস্থানৰ একদম আমাৰ ওয়েস্ট সাইডে হয় ন তো এই ওয়েস্ট আৰু নৰ্থ সাইডৰ আমাৰ এটা ন্যাচাৰাল বাউন্ডাৰী হৈ যায় whenever we say about Thar Desert আফগানিস্তান নহয় আফগানিস্তান কোবাত আছে বহুতে আফগানিস্তানৰ কথাও কৈছে নেক্সট নম্বৰ 24 which of the following statement are correct about Indus River dolphin river dolphin বুলি ক'লে আমাৰ ইয়াতেও সাইট হয় ন গৰম বহুত বেছি দেই আহি গল আমাৰ মিন্টু স্যাৰ হা আনসাৰ কক ৰিভাৰ ডলফিন বুলি ক'লে ইয়াতে কোন কেটা স্টেটমেন্ট কাৰেক্ট হয় ৰিভাৰ ডলফিন এটা এন্ডেঞ্জাৰ্ড স্পেচিছ হয় according to IUCN ইয়াতে সাইন্টিফিক নেম পেটেনিস্টা মাইনৰ হয় they are found in Indus River in Pakistan river Beas in Punjab India মানে পাকিস্তানৰ ইন্দাসত পায় আৰু আমাৰ ইন্ডিয়াৰ বিচ নদীত পায় ইয়াতে আকৌ ইন্দাস ৰিভাৰ ডলফিনৰ কথা কৈছে ইয়াতে আমাৰ ইয়াৰে ৰিভাৰ ডলফিনৰ কথা কোৱা নাই যোনটো আমি গংগেজ ডলফিন বুলি কওঁ ইয়াতে ইন্দাস ডলফিন বুলি কৈছে yes so ইয়াতে আনসাৰ কোনটো হ'ব ইয়াতে আনসাৰ কিছুমানে 1 and 2 কৈছে তাৰ পিছত 1 and 3 statement ইয়াতে গুটে কেটা কাৰেক্ট হয় কাৰণ ইয়াতে মই ইন্দাস ৰিভাৰ ডলফিনৰ কথা কৈছো আমাৰ অসমত যোনটো পায় হেতু আকৌ বেলেগ হেতুক আমি গংগেজ ডলফিন বুলিও কওঁ এটো বেলেগ গংগেজ ৰিভাৰ ডলফিন হয় ইয়াৰ কথা যদি কওঁ ইয়াৰ ভিতৰত এটো স্টেটমেন্ট কাৰেক্ট আমাৰ এই ডলফিনটো কথা ক'লে সাইন্টিফিক নাম পেটেনিস্টা গেংগেটিকা হয় মানে এই স্পেচিছটোৰ সাইন্টিফিক নামটো মই লিখি দিছো পেটেনিস্টা গেংগেটিকা কাৰণ এটো ৰিভাৰ ডলফিন হয় যোনটো গংগা ব্ৰহ্মপুত্ৰ এবোৰত পায় আৰু বাংলাদেশতো ইয়াৰ সাইটিং হৈছে তো আমি কান্ট্ৰি বুলি ক'লে বাংলাদেশ আৰু ইন্ডিয়া হ'ব ইন্ডিয়াৰ নদী বুলি ক'লে গংগা নদী ব্ৰহ্মপুত্ৰ নদী হেবোৰ হয় ওকে নেক্সট 25 N Gopalaswamy committee has been set
for the promotion of which language? এটো কিছু বছৰ আগৰ প্ৰশ্ন হয় এই পাৰ্টিকুলাৰ কমিটিখন কিহৰ কাৰণে সেট কৰিছিলে কোনটো ল্যাঙ্গুৱেজৰ প্ৰমোশন কৰিব কাৰণে সংস্কৃত উৰ্দু হিন্দী নে তামিল কি হ'ব ৰঙা কাপোৰ পিন্ধাৰ কাৰণে কি হ'ব মোৰ ব্লাড খিনি নোহোৱা হৈ যাব মই তেজপিয়া এটা বিচাৰিব লাগিব তেনে হলে হয়নে yes Coxon and Gopalaswamy committee has been to set up for which promotion of which language answer ki hobo yate kuntu language promotion korisile ei committee twe ki hobo answer very good it is for a promotion of Sanskrit correct Sanskrit promotion karone arambho korisile next which other following mountain pass has created by Tista river Tista nodiye yare bhitor kuntu mountain pass গঠন কৰিছিলে অপশন বোৰ চাও নথুলা জলেপলা নীতি নে আশিগড় কি হ'ব आंसर মোৰ পাছত নিহাৰিকা মেম আহি আছে সো আপোনালোকে আসাম জিএস আসাম হিষ্ট্ৰি কাৰণে তেওঁৰ লগত থাকিব মানে তেওঁ ক্লাছ এটেন্ড কৰিব আসাম হিষ্ট্ৰি আসাম জিএস এইবোৰৰ কাৰণে yes সো আমি তিস্তা নদী বুলি যদি কওঁ ইয়াতে জলেপলা পাছে Jalepla form course Jalepla Pass created by Tista River it is on a route that connect Lhasa to India পরীক্ষার এবাৰ এটা প্ৰশ্ন আহিছিলে I think এবাৰ এডিআই আহিছিলে এই জায়গাখন যে Lhasa ক'ত আছে ককচোন তাৰপিছত মই নেক্সট কোৱেশ্চনটোত গৈ আছো এটো এডিআই প্ৰশ্ন হয় এডিআই দিয়া ইয়াতে মানুহ অলমোস্ট বহুত আছে তো এই জায়গাখন ক'ত আছে কাৰণ এইখন জায়গা কানেক্টিং জায়গা হয় ইন্ডিয়াৰ লগত কৰ হয় কাৰণ এই রুটটোও কানেক্ট কৰি আছে লাসা আৰু ইন্ডিয়া তো লাসা বুলি ক'লে কি কান্ট্ৰি হ'ব পাৰে আমাৰ নিয়ারেস্ট কান্ট্ৰি কি হয় নেইবাৰিং কান্ট্ৰি yes কি হ'ব ওয়ার্ডটো দেখিবলৈ বিৰাট ধুনিয়া ন লিখিবলৈও ভাল লাগে সো লাসা জায়গাখন কৰ হয় জনে আমাৰ ইন্ডিয়া কানেক্ট কৰি আছে ভায়া জলেপলা পাস এই মিন্টু লাদাখ কৈছে ক'ত লাদাখ হ'ব মই কান্ট্ৰি কৈছো কান্ট্ৰি বেলেগ কান্ট্ৰিটো হৈ যায় নেকি লাদাখ কি পাকিস্তানত আছে নেকি Huh? Yes, very good. Kunbajane China koise. So whenever we say about Lhasa, it is a place of China. China aru India. Mane China connecting jagah junkon hoy Lhasa hoy. Pakistan koise jane बढ़िया. So Tista Nodi, Jalepla Pass, connection between China and India. Okay. বাপ রে বাপ শ্রীলঙ্কাও গৈ পাইছে বাৰু এটো এটা ইজি কোৱেশ্চন হয় আমাৰ অফিসৰ কাখত থকা একদম এটা জায়গা आंसर কি হ'ব Forbidden city বুলি কি आंसर দিয়ে Assam State Zoo কাম Botanical Garden এখন কেতিয়া এস্টাবলিশ কৰিছিল ৰিসেন্টলি এখন ডাম্পাৰে আহি পলে সেইখন লৈ গল এতিয়ালৈকে লাগাই নাই নহয় যোনখন আমাৰ সাইনবোৰ্ড Assam State Zoo লিখা এতিয়া খালি হৈ আছে কোনবাই বাহিৰৰ পৰা আহিলে State Zoo হয় নহয় বিচাৰি ফুৰিব এনেকে yes কৈ দিয়ক State Zoo কাম Botanical Garden কোনটো ইয়াৰত এস্টাবলিশ হৈছিল 53 54 56 নে 57 Yes, so what will be the answer? Kiman sonot establish hoishile. Okay, so it was established by the year 1957, correct. Answer number D hoy. আগতে আমি কৈছিলো যে সবতকে ডাঙৰ জু আছে নৰ্থ ইষ্টৰ and yes it is a ex situ conservation আমাৰ গুৱাহাটীৰ গ্ৰীন লাংস বুলি কৈছো গুৱাহাটীতে গ্ৰীন লাংস বুলি একো নাই অৱস্থা নাই গুৱাহাটীৰ 28 the hill ranges which geographically divide North India from the Deccan Plateau তো ইয়াতে অপশনস বোৰ পাবই সকে এক পিনে আছে আমাৰ নৰ্থ দিস ইজ এই কুছি গল দেখোন তো ইয়াতে চাই লব So here, this is the west side, north side, south side, aru epine amar east side. So yate ki koise je north side aru amar tolor Deccan Plateau exactly divide kora pass kuntu hoy. Option ase yate sai bole ko paribo. Satpura hobo ne Bindia hobo. Western Ghat aru Aravalli range to hobo inore Aravalli kobar ase. Eya hol Aravalli. Tar pisor aru eta ase Western Ghat ase ekhini keteo nohoy. To answer either A hobo নহলে C hobo কি hobo
Yes. So whenever we say about northern India and Deccan Plateau, to yate dividing range amar hoi jay Vindhya range. This answer very good. It is Vindhya range that divides. Next, which of the following straits connect Mediterranean Sea to the Atlantic Ocean? Ekpine Mediterranean Sea aru ekpine Atlantic Ocean ase. To hiyantok kune connect kuri ase? Strait of Hormuz, Gibraltar, Bosphorus Strait ne Dover Strait. Etu prosto ADR tu ahisile. Ki hobo answer? Yes, ekpine Mediterranean Sea, ekpine Atlantic Ocean, it is connected by the Strait of Gibraltar. Etu strait hoy. Aru epine ase Atlantic Ocean and this is Mediterranean Sea. Ebar ako enike hodisile je continent কোন কেখন কন্টিনেন্টক সেপারেট কৰি আছে Strait of Gibraltar. একপিনে আছে আমাৰ স্পেইন আৰু একপিনে আছে মৰক্কো কান্ট্ৰি বুলি ক'লে. সো কান্ট্ৰিবোৰ চাব, তাৰ লগতে water bodies হেবোৰ চাব. Okay. Next question. How many Indian states share their boundary with Nepal? Nepalৰ লগত আমাৰ কেইখন ইণ্ডিয়ান ষ্টেটে বৰ্ডাৰ শ্বেয়াৰ কৰি আছে? এজনে আকৌ টাইমৰ কথা কৈছে. Yes, আজি এতিয়া 11:11 হৈছে ন. এই টাইমটো আমাৰ বহুত চকুত পৰে. Okay, answer কওক. So আমি নেপাল বুলি ক'লে আমাৰ ইণ্ডিয়ান ষ্টেট কেইখনে নেপালৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে? 3, 4, 5 নে 2খন? So what will be the answer? কি হ'ব answer? 3ও দিছে, 5ও দিছে, 4ও দিছে. So there are 5 states. আৰম্ভ হয় from Uttarakhand 1, UP 2, Bihar 3, West Bengal আৰু Sikkim. তো টোটাল 5খন ষ্টেট ইণ্ডিয়ান ষ্টেট নেপালৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে. 5 4 নহয়. Yes. 31. Okay, মোৰ কোৱেশ্চন বাৰু ইমানখিনি আছিলে. মই নিহাৰিকা মেমক মাতি আছো. মই ইয়াতে সকলোকে কৈ দিছো যে which student যোনে প্ৰিপেয়াৰ কৰি আছে আমাৰ লগত সববোৰ এক্সামৰ কাৰণে you can go for Assam Mahapek কাৰণ ইয়াতে সববোৰ এক্সামৰ কাৰণে একেলগে আমাৰ লগত প্ৰিপেয়াৰ কৰিব পাৰিব. মই এবাৰ মেমক মাতি দিছো, তেতিয়ালৈকে আপোনালোকে stay tuned হৈ থাকক and ভালকে পঢ়ক. কালি যাৰ এক্সাম আছে for your exam, all the best students. Hello everyone, welcome to ADA 247 Northeast. So সকলোৱে ধুনীয়াকৈ মাৰাথন সেশনটো কৰি আছে, সকলোৱে আপোনালোকে চাই আছে ক্লাছটো. সো সুমিতা মেম আৰু জুৰি মেমৰ খিনি হয়তো হৈ গল, ধুনীয়াকৈ ক্লাছটো কৰিলে. এতিয়া মই মোৰ খিনি কৰিম. তো হয়তো আপোনালোকে মোৰ ক্লাছৰ আগৰ আমি যিখিনি দুটা ক্লাছত এটাত মক টেষ্ট আৰু এটাত প্ৰেক্টিস সেট কৰিছো, ৰাইট? সো আপোনালোকে মক টেষ্টৰ ক্লাছটো বহুখিনি চাইছে. আপোনালোকে যিসকলে প্ৰেক্টিস সেশনটো চোৱা নাই, তো আপোনালোকে কাইন্ডলি প্ৰেক্টিস সেশনটো চাব যিসকলে চোৱা নাই এতিয়ালে, ঠিক আছে? কাৰণ প্ৰেক্টিস সেশনটো চালে আপোনালোকৰ এটা বস্তু ভাল হ'ব যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহি আছে সেইখিনিৰ ওপৰত বেছ কৰি পেলাই মই আপোনালোকক প্ৰেক্টিস সেশনটো দিছো. তো হেইটোৰ ওপৰতো আপোনালোকে অকমান সকলোৱে যিমানখিনি মানুহে চাই আছে মই তেওঁলোকক কৈছো যে অকমান আপোনালোকে হেইটোৰ ওপৰতো কাম কৰিব, ঠিক আছে?
সো আজি ইয়াতে আমি ডিসকাশন কৰিম যে আগতে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে বা মই কলোৱে যে যিখিনি পৰীক্ষা এতিয়ালে হৈ গৈছে যে হোৱাৰ পৰা কেনেকুৱা প্ৰশ্ন আহি আছে সো আপোনালোকক মই যোৱাকালিও প্ৰেক্টিছ কৰাইছো কেটামান মেথছ দা ফলোইংৰ কোৱেশ্চন কিন্তু আজিকালি এক্সামত মানে মেথছ দা ফলোইং খুব অহা কৰিছে হয়নে সো এতিয়া মই আজিও তেনেকুৱা ধৰণৰ কোৱেশ্চন আনিছো কিছুমান তো ধুনিয়াকে প্ৰেক্টিছ কৰিব আপোনালোকেও কৈ যাব ঠিক আছে তেন্তে আমি কোৱেশ্চনলৈ গৈছো যে প্ৰথম কোৱেশ্চনটো কি দিয়া আছে প্ৰথম কোৱেশ্চন আমাক কি দিছে চাব যে হু was the first secretary হয়নে আমাক চাব যেতিয়া আমাক সাহিত্য সভাৰ কোৱেশ্চন দিয়ে আমি এইটোৱে চাই যাও যে সাহিত্য সভাৰ কোৱেশ্চন দিলে আমাক কি সুধিব প্ৰেসিডেন্ট সুধিব পাৰে নহলে সেশন সুধিব যে কোনটো প্লেছত হৈছে কোনখন ঠাইত হৈছে আমি কেতিয়াও সেক্ৰেটাৰীৰ বিষয়ে পঢ়ি নাযাও কিন্তু আপোনালোকে বিএডৰ কোৱেশ্চন ডিসকাশন কৰিলে দেখিব যে সেক্ৰেটাৰী কোৱেশ্চনো সুধিব পাৰে ঠিক আছে সো এনেকুৱা কোৱেশ্চনৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰ্ড হৈ যাব অলৰেডি ওকে সো এতিয়া ইয়াতে সুধিছে কি আমাক যে অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক কোন আছিল বেনুধৰ ৰাজখোৱা শৰৎচন্দ্ৰ গোস্বামী সূৰ্য হাজৰিকা তাৰপিছত লক্ষ্মীনাথ বেজবৰুৱা এতিয়া চাব লক্ষ্মীনাথ বেজবৰুৱা হওক সূৰ্য হাজৰিকা হওক সো তেওঁলোকক জানে যে তেওঁলোক সভাপতি আছিল কাৰণ তেওঁলোক সভাপতিৰ ফালৰ পৰা তেওঁলোকক সেশনৰ পৰা আমাক প্ৰশ্ন সুধিব পাৰে আৰু যেহেতু আপোনালোকে জানে যে অসম সাহিত্য সভা যেটো 77তম 77th আমাৰ কোড হৈ গৈছে বজালিৰ পাঠশালাত হৈ গৈছে হয়নে হেটো মনত ৰাখিব আৰু তাতে আমাৰ ৰেকৰ্ড কিহে কৰিছিলে যেটো জাপিৰ কাৰণে ওয়াৰ্ল্ড ৰেকৰ্ড এটা হৈছিল হেটো মনত ৰাখিব প্ৰেজেন্ট আপোনালোকে প্ৰেসিডেন্ট কোন হয় জানে সকলো হেটো কবলগীয়া কথা নহয় সো কাৰেক্ট অপশন কি হ'ব ভেৰি গুড অপশন ডি ইজ দা কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন নেক্সট হ'ব আমাক স্টেটমেন্ট টাইপ মই আপোনালোকক কোৱেশ্চন দিছো এই বস্তুবিলাক আপোনালোকে চাই যাব এইবিলাকৰ ওপৰতো প্ৰশ্ন সুধি দিব পাৰে এনেকুৱা এতিয়া চাব কি সুধিছে কনসিডাৰ দ্য ফলোইং আইটেমস কেটামাক আমাক বস্তু দিয়া আছে ইয়াতে সামগ্ৰী দিয়া আছে সো সেই সামগ্ৰী কেটা কি সুধিছে যে জিআই টেগৰ ওপৰত প্ৰশ্ন দিছে হয়নে যে হাউ মেনি অফ দ্য অ্যাবভ হ্যাজ ৰিসেন্টলি ৰিসিভড দ্য জিওগ্ৰাফিক্যাল ইন্ডিকেটৰ যেটো আমি কি বুলি কোৱা হয় জিআই টেগ বুলি কোৱা হয় রাইট সো কিহে পাইছে এতিয়া চাব যেটো আশ্রিকান্দিৰ আমাক টেৰাকটাৰ কথা কৈছে যেটো ধুবুৰীৰ যে যেটো মৃৎশিল্প মাটিৰ শিল্প টেৰাকটা মানে আপোনালোকে মনত ৰাখিব নেক্সট কৈছে যেটো গঞ্জাৰ ধুঞ্জিয়া এটা গঞ্জেৰ ধুনিয়া মানে কি জানেনে যেটো বৰ ধুনিয়া বড়ো সকল যদি কোনোবা বড়ো সম্প্ৰদায়ৰ লোকে চাই আছে তেনে গম পাব তেওঁলোকে যেটো বৰ ধুনিয়া আছে সেই বৰ ধুনিয়াক তেওঁলোকে কি বুলি কোৱা হয় গঞ্জেৰ ধুঞ্জিয়া বুলি কোৱা হয় নেক্সট দিয়া আছে গগনা তাৰপিছত দিয়া আছে গামছা বা যেটো আমি গামোছা বুলি কোৱা হয় কাৰণ বড়ো সম্প্ৰদায়ৰ লোকে কি বুলি কোৱা হয় গামছা বুলি তেওঁলোকে প্ৰনাউন্সিয়েচন কৰে সো এতিয়া এই গুটেই কেইটা জিআই টেগ পাইছে নে Yes, আমি যদি চাও যে অসমৰ ফালৰ পৰা এই গুটেই কেটা কি দিয়া হৈছে জিআই টেগ দিয়া হৈছে all of the above so the correct option is D আৰু ইয়াতে চাব ইয়াতে আপোনালোকে এটা পইণ্ট মনত ৰাখিবলৈ ট্ৰাই কৰিব এই জিআই টেগৰ ওপৰত যদি ৰিসেন্টলি কারেন্ট এফেয়াৰ্সত আহিছে আপোনালোকে সুমিতা মেমেৰ কারেন্ট এফেয়াৰ্স বহাই আছে তলদি আপোনালোকে পঢ়ি আছে যদি আমাৰ ইণ্ডিয়াৰ কোনোবা এখন ষ্টেটৰ কিবা বস্তু জিআই টেগ পাইছে হয়তো কোৱেশ্চন আপোনালোকে সুধি দিব পাৰে Okay, so he point bila okol অসম বুলি নহয় আপোনালোকে তাৰ পৰা মনত ৰাখিব next about the তৃতীয় বিয়ানদাবু had mention of akabat আৰু যেটো 𝐂𝐻𝐿𝐸 these two words were meant for এতিয়া চাব যিখন আমাৰ ইয়ানদাবু সন্ধি হৈছিলে সেই ইয়ানদাবু সন্ধি যেটো akabat আৰু যদি চাও 𝐂𝐻𝐿𝐸ৰ কি উল্লেখ আছিল দুটা শব্দ তো তাতে আমাৰ যেতিয়া ইয়ানদাবু তৃতীয়খন হৈছিলে কিমান চনত হৈছিলে ইয়ানদাবু টুটি কিমান চনত হৈছিল আৰু কাৰ মাজত হৈছিল হেতু কওকচোন চাব যেতিয়া আমি আসাম হিষ্ট্ৰী পঢ়ো আসাম হিষ্ট্ৰীত আমি গম পাও বদন চন্দ্ৰই কি কৰে মানসকলক মাতি আনে এফালে তো ব্ৰিটিছ সকলক মাতে গদিনা ঠিক হয় না সো ব্ৰিটিছ আৰু মানৰ যেতিয়া হস্তক্ষেপ হৈ যায় সো ব্ৰিটিছ আৰু মানসকলৰ মাজত কি হয় যিখন ইয়ানদাবু ট্ৰিটি সেই ইয়ানদাবু ট্ৰিটিখন সাইন হয় না নাই সো এতিয়া আমাক সুধিছে এই যিখন ইয়ানদাবু সন্ধি যে স্বাক্ষৰ হৈছিল এই ইয়ানদাবু সন্ধিখনত আমি যদি চাও কিহৰ বিষয়ে উল্লেখ কৰা আছে কাছাৰ আৰু জয়ন্তীয়া সকলৰ বিষয়ে নে জয়ন্তীয়া আৰু মণিপুৰ বিষয়ে না আসাম আৰু বেংগল নে বাৰ্মিছ আৰু ব্ৰিটিছ সকলৰ বিষয়ে 1826 ভেৰি গুড আপোনালোকে সকলে অপশন দিয়ে কৈছে কিন্তু অপশন ডি হ'ব জানো আমি সকলে ভাবো যে এটোৰ পৰা যে অপশন ডি হ'ব লাগে হয়নে কিন্তু এটো আপোনালোকৰ ৰং জুনে জুনে এনসাৰ দিছে যে এটো ৰং যে বাৰ্মিছ আৰু ব্ৰিটিছ নহয় আমি যদি চাও যে আকাবাত আৰু যেটো 𝐂𝐻𝐿𝐸 বুলি তেওঁলোকে উল্লেখ কৰিছিলে হেতু কাছাৰ আৰু জয়ন্তীয়াৰ কথা উল্লেখ কৰিছে সো অপশন এ হ'ব কাৰেক্ট আনসাৰ আমি এটোই ভাবি আছো যেহেতু আমাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল যে বাৰ্মিছ আৰু ব্ৰিটিছৰ মাজত অবিয়াসলি বাৰ্মিছ আৰু ব্ৰিটিছৰ কথা উল্লেখ থাকিব কিন্তু এটো কাৰেক্ট অপশন হ'ব এ সো কিছুমানত তুক্কা মাৰিলেও অকমান মানে লিংক নহু আমাক আনসাৰ দি দিয়ে বুজি পাইছে এতিয়া মেসেজ কিটা মানে আপোনালোকে হেৰি কৰি দিছে ন ডিলিট কৰি দিছে আনসাৰটো দি পেলাই
সুমু বৰাই কৈছে বাৰু অপশন এ কাৰেক্ট আনসাৰ ভেৰি গুড কিন্তু এবাৰ চাই লব এনেকুৱা কোৱেশ্চন আহিলে যদি পাৰে নেক্সট চাব হু ওয়াজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া এট দ্য টাইম অফ সাইনিং দ্য আসাম একৰ্ড যেতিয়া অসম চুক্তি স্বাক্ষৰ হৈছিল যেটো আমাৰ যদি চাও আসু যেতিয়া আসাম গভৰ্ণমেন্টৰ লগত যেটো 1985 15 আগষ্টত মনত ৰাখিব 1985 চনত 15 আগষ্টত কি হৈছিল আমাৰ যেটো অসম একৰ্ড স্বাক্ষৰ হৈছিল হয় নে যেটো গণ পৰিষদ আসু আৰু আমাৰ কোন আছিল আমি যদি চাও যে আসাম গভৰ্ণমেন্টৰ লগত যেটো ডিল হৈছিল তো সুধিছে তে সেই সময়ত আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল মৰাৰজী দেশাই আছিল লাল বাহাদুৰ শাস্ত্ৰী আছিল ইন্দিৰা গান্ধী আছিল নে ৰাজীৱ গান্ধী আছিল which one is correct option এটো কি হ'ব লাগে তো সেইখিনি সময়ত যেতিয়া আমি যদি চাও যেতিয়া সাইন হৈছিল তো এটো খুদিব পারে যে কাৰ মাজত সাইন হৈছিল বা কাৰ মাজত স্বাক্ষৰিত হৈছিল হেতু আপোনালোকে চাই থৈ দিব কাৰ মাজত যদি স্বাক্ষৰিত হৈছিল খুদে তেতিয়া হলে মনত ৰাখিব আসু দিব পাৰে আৰু তাৰ পিছত আসাম গভৰ্ণমেন্ট আসু আৰু এটা কি আছিল প্ৰথম মই কলোই বাৰু এতিয়া মনত আছে নে নাইবা আপোনালোকৰ কি আছিল ভেৰি গুড অপশন ডি হ'ব কাৰেক্ট আনসাৰ ভেৰি গুড আসু তাৰ পাছত মই যদি খুদু আসুটো আছিল আপোনালোকে জানে আসাম গভৰ্ণমেন্টৰ লগত আৰু কোন আছিল যেটো AAGSP বুলি কোৱা হয় AAGSP অসম গণ সংগ্ৰাম পৰিষদ হয়নে অসম গণ সংগ্ৰাম পৰিষদ মনত ৰাখিব অসম গণ সংগ্ৰাম পৰিষদৰ মাজত এই চুক্তি স্বাক্ষৰিত হৈছিল নেক্সট চাব আমাৰ অসমখনৰ ওপৰত দেই অসমখনৰ ওপৰত কেটামান ষ্টেটমেন্ট দিছে কি ষ্টেটমেন্ট দিছে চাও এইটো ষ্টেটমেন্ট চালে গম পাব যে আপোনালোকৰ ৰিভিজন কৰিবলগীয়া বস্তু এটা আছে যেটো বাউন্ডাৰিজ খিনি আমাৰ অসমৰ চাৰিওকাষে কি আছে তো আমাৰ এটো প্ৰথম দিছে যে আসাম ইজ বৰ্ডাৰ্ড বাই ভুটান এণ্ড অৰুণাচল প্ৰদেশ টু দা নৰ্থ এতিয়া চাব উত্তৰৰ ফালে যে আমাৰ অসমখনৰ ইটো সাইডত দিছে যে নৰ্থৰ ফালে কি বুলি কৈছে যে ভুটান আৰু অৰুণাচল প্ৰদেশ বুলি কৈছে ঠিকে দিয়া আছে কাৰণ আমাৰ অসমখন এনেকুৱা কি আছে হয়নে নাই কিন্তু আমি ইণ্ডিয়া বুলি ক'লে ইষ্টৰ ফালে চালু হয় কাৰণ অৰুণাচল প্ৰদেশখন তেতিয়া পূব ফালে পৰি গল হয় কিন্তু যেটা অসম সুধিছে সো অসমখনৰ আমাক ঠিকে দিয়া আছে যে আসাম ইজ বৰ্ডাৰ্ড বাই ভুটান এণ্ড অৰুণাচল প্ৰদেশ টু দা নৰ্থ Next is the geographical area of Assam is 30 to 87,263 square kilometer. যে অসমৰ total geographical area কিমান বুলি কৈছে 30 to 87,263 30 to 87,263 আমাৰ ভাৰতবৰ্ষৰে আছিল আমাৰ অসমৰটো নাছিল হয়নে নাই আমাৰ অসমৰ কিমান আছিল 78,438 square kilometer মনত ৰাখিব যদি আমাৰ অসমৰ মাটিকালিৰ কথা খুদে তেতিয়া হলে কিমান হ'ব 78,438 square kilometer. Next দিছে Assam is only two heritage sites. যে অসমত অকল দুখনে heritage site আছে বুলি কৈছে কিন্তু আমাৰ অসমত দুখন হেৰিটেজ সাইট নাই আৰু এখন এড কৰা হৈছে যিখনক কি বুলি উল্লেখ কৰিছে কালচাৰেল হেৰিটেজ সাইট হয়নে কালচাৰেল হেৰিটেজ সাইট আৰু সেইখন হৈছে চৰাইদেউ মৈদাম সেইখন কি হ'ব মনত ৰাখিব চৰাইদেউ মৈদাম এটা চৰাইদেউ মৈদাম বুলি ক'লে আপোনালোকে লগে লগে শিৱসিংহৰ কথা মনলৈ আহিব কাৰণ শিৱসিংহৰ সময়ত ৰজা বৰৰজা কাক পাতিছিলে ফুলেশ্বৰী তো ফুলেশ্বৰীয়ে প্ৰথম সেই যেটো মানুহক সমাধিষ্ট কৰা মানুহক জ্বলাই দিয়া প্ৰথাটো তেওঁ প্ৰথম চৰাইদেউ মৈদামত কৰিছিলে হয়নে সো এতিয়া চাব আমাক যদি চাও যে কি খুদিছে ইনকাৰেক্ট খুদিছে ভুল তো অপশন 1 টো আমাক কাৰেক্ট দিয়া আছে বি আৰু সি আমাক কি দিছে ভুল কৈ দিছে সো কাৰেক্ট অপশন কি হ'ব ডি অৰ্থাৎ অপশন 4 যে both B and C are incorrect ঠিক আছে সো এই দুটা আমাক ভুল দিছে নেক্সট চাব which of the following festival is associated with the Karbi people এতিয়া আপোনালোকে ফেষ্টিভেল আমাৰ যিমানখিনি ট্ৰাইব আছে সেই ট্ৰাইব সকলৰ যিখিনি ফেষ্টিভেল সেই ফেষ্টিভেল খিনি অকমান যদি পাৰে ৰিভাইজ মানে ৰিভিজন দি যাব দেই যিমানখিনি পাৰে সো তলৰ কোনটো উৎসৱ কাৰ্বি জনগোষ্ঠীৰ লগত জড়িত মেডাম মেফি দিয়া আছে দেহাল পূজা দিয়া আছে বাথৌ পূজা দিয়া আছে টুসু পূজা এতিয়া চাব মেডাম মেফি তো মেডাম মেফি বুলি কোৱাৰ লগত কাৰ লগত জড়িত হয় টাই আহোম যেটো মৃতকৰ শ্ৰাদ্ধ তেওঁলোকে 31 জানুৱাৰীত পালন কৰে কেতিয়া হুদিলে মনত ৰাখিব যে 31 জানুৱাৰীত কি কৰা হয় যে মেডাম মেফি টাই আহোম সকলে পালন কৰে নেক্সট দেহাল পূজা yes the correct option is B কাৰণ আমাক খুদিছে যে কোনটো জনগোষ্ঠী খুদিছে কাৰ্বি জনগোষ্ঠী তো কাৰ্বি জনগোষ্ঠীৰ লোক সকলে কি পালন কৰে দেহাল পূজা পালন কৰে নেক্সট দি আছে বাথৌ পূজা তো বাথৌ পূজা কোনটো সম্প্ৰদায়ৰ লোকে কৰে বড়ো সকলৰ যেটো আমাৰ অসমৰ মেজৰ ট্ৰাইব হয় আৰু টুসু পূজা বুলি ক'লে যেটো আমাৰ টি ট্ৰাইব বা আমি আদিবাসী জনগোষ্ঠী বুলিও যেটো কোৱা হয় বুজি পাইছে সো কাৰেক্ট অপশন ইয়াতে কি হ'ব B is the correct one Next is a Malini Than situated on which place of Assam? Eta Okhomor kuntu place hot. It is jetia sabo Malini Thanor question ahe. So Malini Thanor question khinit Okhoman eta bostu ki hoy ami jodi sao
মানে লিকাবালি বুলি কেতিয়াবা দিব পাৰে, অৰুণাচল প্ৰদেশ বুলিও থাকিব পাৰে, ঠিক আছে। সো আপোনালোকে অপশন বিলাক চাব যে অপশনত কেনেকুৱা ধৰণৰ দিয়া আছে হা। সো এতিয়া মালিনী থান অসমৰ কোন স্থানত অৱস্থিত যেটো সুধিছে যোৰহাট, শোণিতপুৰ, ধেমাজি, নগাঁও, কিন্তু আমাক লিকাবালি বুলিও মেনশন কৰা নাই বা অৰুণাচল প্ৰদেশৰ কথাও দিয়া নাই। সো একদম বৰ্ডাৰ হ'ব, সো বৰ্ডাৰ হলে কি হ'ব ধেমাজি। সো কাৰেক্ট অপশন হ'ব সি। তো এতিয়া মালিনী থান সুধিব পাৰে, ঠিক তেনেকে ডুবিৰ কথাটো সুধিব পাৰে, বা আমাৰ যিমানখিনি টেম্পল বিলাক আছে যেনেকে কামাখ্যা মন্দিৰ হওক, তাৰপিছত হয়গ্ৰীৱ মাধৱ হওক, মহাভৈৰৱ হওক, ঠিক আছে, তাৰ লগত আপোনালোকৰ ধুবৰীৰ যিটো গুৰুদ্বাৰা আছে। সো এইবিলাক বস্তুবিলাক আপোনালোকে চাই থৈ যাব, এইবিলাকৰ ওপৰত প্ৰশ্ন আপোনালোকক যাতে সুধিলে পাৰে, ঠিক আছে। Okay, very good. Next one. Next দিছে which of the following is not correctly met. এতিয়া চাব এয়াৰপোৰ্টৰ ওপৰতো কিন্তু বিএডত কোৱেশ্চন অলৰেডি আহি গৈছে দেই। সো এয়াৰপোৰ্টৰ ওপৰতো আপোনালোকে চাব যাতে কোৱেশ্চন দিলে পাৰে যে তলৰ কোনটো সঠিকভাৱে মিল নাই। মোহনবাৰী এয়াৰপোৰ্ট দিয়া আছে ডিব্ৰুগড়, তাৰপিছত ৰৰিয়া এয়াৰপোৰ্ট দিয়া আছে, যেটো ৰৰিয়া এয়াৰপোৰ্ট দিয়া আছে যোৰহাট, লীলাবাৰী এয়াৰপোৰ্ট লখিমপুৰ, হালনি এয়াৰপোৰ্ট ধুবৰী। এতিয়া মই যদি চাও যে মোহনবাৰী এয়াৰপোৰ্ট ডিব্ৰুগড় ঠিকে দিয়া আছে, যেটো ৰৰিয়া এয়াৰপোৰ্ট যোৰহাট ঠিকে দিয়া আছে, লীলাবাৰী এয়াৰপোৰ্ট লখিমপুৰ, কিন্তু চাব ধুবৰীত যেটো এয়াৰপোৰ্ট আছে সেইটো আছে ৰূপসী। এতিয়া যেটো হালনিবাৰী কৰবাত হালনিবাৰী বুলিও পায় আপোনালোকে, এই হালনিবাৰী এয়াৰপোৰ্টটো ক'ত আছে কওকচোন? হেতুটো ধুবৰীত নাই নে ধুবৰীত আছে? ধুবৰী এয়াৰপোৰ্টটো আমি সকলোৱে জানো ৰূপসী বুলি জানো, এতিয়া হালনিবাৰী এয়াৰপোৰ্টটো ক'ত আছে? ওকে, অপশন ডি টো বাৰু ভুলকে আছে মই গম পালো, কিন্তু এতিয়া অপশন ডি টো হ'ব কি? তেজপুৰত আছে, ভেৰি গুড। সো শোণিতপুৰ ডিস্ট্ৰিক্টৰ আমি যদি চাও তেজপুৰত আছে কোনটো? যেটো হালনিবাৰী, ঠিক আছে। সো কাৰেক্ট অপশন হ'ব ডি, যে আমি যদি চাও কোনটো মিল নাই, অপশন ডি হ'ব কাৰেক্ট ওয়ান। নেক্সট চাব ডিউৰিং হুজ টাইম ওয়াজ ডুবি টেম্পল ওয়াজ বিল্ট। এই যে মই ডুবি থানৰ কথা কলো, আপোনালোকে পাঠশালাৰ যিসকলে আছে বজালী অঞ্চলৰ তেওঁলোকে গম পাব এই ডুবি মন্দিৰটো কাৰ সময়ত বনোৱা হৈছিলে, কোনে বনাইছিলে? প্ৰমত্ত সিংহ, গদাধৰ সিংহ, ৰুদ্ৰ সিংহ আৰু নে শিৱ সিংহ? এই যেটো ডুবি টেম্পল আছে এই ডুবি টেম্পলটো কাৰ সময়ত বনোৱা হৈছিলে? প্ৰমত্ত সিংহ হ'ব, গদাধৰ সিংহ হ'ব নে ৰুদ্ৰ সিংহ হ'ব? which one is correct option? কি হ'ব? এটো কোনটো হ'ব? অপশন সি, বৰ্ডে কৈছে অপশন ডি। এতিয়া চাব যেটো ডুবি টেম্পল আছে সেই ডুবি টেম্পলটো কাৰ সময়ত বনোৱা হৈছিলে জানেনে? আমি যদি চাও এই ডুবি টেম্পলটো অপশন ডি, ভেৰি গুড, শিৱ সিংহ। অপশন ডি হ'ব কাৰেক্ট আনসাৰ। সো ইয়াতে চাব যেটো প্ৰমত্ত সিংহ, সো প্ৰমত্ত সিংহ আপোনালোকক দিব পাৰে যে প্ৰমত্ত সিংহই যেটো আমাৰ ৰংঘৰ আছে সেই ৰংঘৰটো কাৰ দিনত বনোৱা হৈছিলে? ৰংঘৰ প্ৰথমে বনোৱা হৈছিলে ৰুদ্ৰ সিংহ। যদি আমাক খুদে যে ৰংঘৰ কাৰ সময়ত বনোৱা হৈছিলে, মনত ৰাখিব ৰুদ্ৰ সিংহৰ সময়ত বনোৱা হৈছিলে। কেতিয়াবা সুধিব পাৰে আপোনালোকক হা, ৰুদ্ৰ সিংহৰ দিনত যদি খুদে যে ৰংঘৰটো তেতিয়া বনোৱা হৈছিলে, কিন্তু ৰুদ্ৰ সিংহই যেতিয়া বনাইছিলে তেতিয়া তেওঁ কি ব্যৱহাৰ কৰিছিলে? হাঁহৰ কণীৰ আঠা দিছিলে, হয়নে নাই? তাৰপিছত বাহ বেতেৰে তেওঁ কিবাকে মানে সেইটো বনাই থৈছিলে, কিন্তু সেইটো যেতিয়া ৰিকনষ্ট্ৰাক্ট আমি যেটো এট প্ৰেজেন্ট ৰংঘৰ দেখা পাও, সেই এট প্ৰেজেন্ট ৰংঘৰটো কোনে বনাইছে? প্ৰমত্ত সিংহই বনাইছে। আৰু গদাধৰ সিংহ যেটো ধোদৰালি কনষ্ট্ৰাকচনৰ কাম গদাধৰ সিংহই কৰিছে। যেটো আমাৰ উমানন্দ, মোস্ট ইম্পৰ্টেন্টলি আপোনালোকে উমানন্দটো চাই যাব। উমানন্দ যেটো টেম্পল, উমানন্দ মন্দিৰ যদি খুদে কওকচোন কোনখন পাহাৰ আছিলে? পাহাৰখনক আমি কি বুলি কওঁ? কি হিল আছিলে? ভস্মাচল আছিলে, সেন্ধাচল আছিলে নে চিত্ৰাচল আছিলে? ভস্মাচল আছিলে, সেন্ধাচল আছিলে নে চিত্ৰাচল আছিলে? সেইটো আপোনালোকে জনাব হা। আৰু উমানন্দ টেম্পল যেটো আছে সেই আইল্যান্ডটো কি বুলি কোৱা হয়? পিকক আইল্যান্ড বুলিও কোৱা হয়, মনত ৰাখিব। কেতিয়াবা যদি সুধে যে সেই আইল্যান্ডটোক আমি কি বুলি জানো? পিকক আইল্যান্ড বুলিও জানো। তাৰ পাছত ৰুদ্ৰ সিংহই মই কলোৱে ৰুদ্ৰ সিংহই প্ৰথমে এইটো বনাইছিলে। শিৱ সিংহ, তো শিৱ সিংহৰ সময়ত একচুয়ালি যিকেইজনী ৰাণী আছিলে তেওঁলোকৰ নামখিনিহে বেছি উল্লেখযোগ্য, কিন্তু তথাপিও তেওঁ ৰাজসভাৰ কবি সুধিব পাৰে বা ৰাজসভাত তেওঁৰ কি কাম হৈছিলে সেইখিনি প্ৰশ্ন আপোনালোকক সুধিব পাৰে। বৰ্ডে কৈছে চিত্ৰাচল, চিত্ৰাচল হয় জানো? বৰ্ডে কৈছে ভস্মাচল। ভস্মাচল আৰু চিত্ৰাচল দুটা অপশন আহি আছে। এটা ভস্মাচল হ'ব নে চিত্ৰাচল হ'ব? ৱাল্টাৰ লিউইনে ভাড়াঘৰৰ অফাৰ দিছে দেই, কোনোবাই সিট পালে ভাড়াঘৰৰ কাৰণে কন্টেক্ট কৰিব দিছে। বঢ়িয়া বঢ়িয়া, কেতিয়াবা লাগে বাৰু, দৰকাৰ হৈ যায় আমাৰ ন, কৰবাত গলে ভাড়াঘৰ বিচাৰি নাপায়। ওকে, সো এইটো মই আপোনালোকৰ কাৰণে ৰাখো নেকি? শেষলৈকে ৰাখো যে ভস্মাচল হ'ব, বহুতে কৈছে ভস্মাচল আৰু বহুতে কৈছে চিত্ৰাচল। ভস্মাচল হ'ব লাগে নে চিত্ৰাচল হ'ব লাগে? এই কোৱেশ্চনটো আপোনালোকৰ কাৰণে এৰি দিছো দেই, কি হ'ব?
নিপামনি ডেকা ভেৰি গুড ফুলেশ্বৰী অম্বিকা হৰবেশ্বৰী সো গোটেই কেইজনীৰ অকমান কি কাম হৈছিলে সেইখিনি বস্তু আপোনালোকে মনত ৰাখিব কেতিয়াবা সুধি দিব পাৰে তেনেকুৱা ধৰণৰ কোৱেশ্চন Next about which of the following kings was called a wise foolish king যে জ্ঞানী মূৰ্খ ৰজা বুলি কাক অভিহিত কৰা হয় সো জ্ঞানী মূৰ্খ ৰজাৰ যেতিয়া কথা কম আমাৰ কোনটো ডাইনেষ্টিৰ কথা আহিব তুগলক ডাইনেষ্টি হয়নে যেটো ডাইনেষ্টি আটাইতকৈ যদি খুধে যে আটাইতকৈ বেছি সময় কোনটো ডাইনেষ্টি আছিল তেতিয়া হলে তুগলক ডাইনেষ্টি হ'ব মনত ৰাখিব আটাইতকৈ বেছি সময় থকা ডাইনেষ্টিটো হৈছে তুগলক ডাইনেষ্টি এতিয়া চাব যেটো তুগলক ডাইনেষ্টি আছিল সেই তুগলক ডাইনেষ্টিৰ সময়ত তেওঁলোকে কি কৰিছিল ক্যাপিটেল চেঞ্জ কৰি দিছিল ভাবকচোন দিল্লীৰ পৰা কো দেৱনগিৰি লৈকে ক্যাপিটেল লৈ গৈছিল যাত 2 বছৰ থাকি পেলাই হঠাৎ আকৌ ঘূৰাই লৈ আহিলে তাৰ পিছত তেওঁৰ সময়ত কোন আহিছিল তেওঁৰ সময়ত এজন হেৰি আহিছিল ককচোন কোন আহিছিল ট্ৰেভেলাৰ এজন আহিছিল তেওঁ ধৰি বান্ধি ৰাখি থৈ দিছিল আৰু তেওঁ ৰিহালাখন লিখিছিল কেতিয়াবা সুধিব পাৰে যে ৰিহালাখন কোনে লিখিছিল তেওঁ ৰিহালাত মানে এই ৰজাজনৰ বিষয়ে উল্লেখ কৰি থৈ গৈছে ঠিক আছে কোন আছিল তো ফিৰোজ শাহ তুগলক মোহাম্মদ বিন তুগলক ইব্ৰাহিম লোডি সিকান্দাৰ সব লোডি বংশটো নহয় লোডি কাট কৰি দিওক এই ইব্ৰাহিম লোডিটো খালি কিয় ইম্পৰ্টেন্ট হয় ইব্ৰাহিম লোডিৰ সময়ত The Battle of Panipat যদি আপোনালোকক খুদে যে পানিপথৰ ফাৰ্স্ট ব্যাটেল কেতিয়া হৈছিল 1526 1526ত মনত ৰাখিব বাবৰ আৰু ইব্ৰাহিম লোডিৰ মাজত কি হৈছিল পানিপথৰ প্ৰথমখন যুদ্ধ হৈছিল তো পানিপথৰ যুদ্ধৰ ওপৰত যদি কোৱেশ্চন আহে আপোনালোকে চাই থৈ দিব 1526ত পানিপথৰ প্ৰথমখন ব্যাটেল হৈছিল যেটো লোডি বংশৰ শেষৰজন ৰজা আছিল হয়নে ভেৰি গুড ইবন বটুতা আহিছিল তো মনত ৰাখি থৈ দিব সো ইবন বটুতা ৰিহালাখনৰ কোৱেশ্চন আপোনালোকক খুদিব পাৰে যে সেইখিনি সময়ত কোন আহিছিল ইবন বটুতা আহিছিল সো ইবন বটুতাক তেও মানে যাব দিয়া নাছিল ৰাজসভাত কে মানে তেও ৰাজসভাখন চাব দিছিল কেদিনমান থাকিব দিছিল বুজি পাইছে সো ইয়াৰ কাৰেক্ট অপচন কি হ'ব মোহাম্মদ বিন তুগলক অপচন বি কাৰেক্ট আনসাৰ Next one. Next is say through which of the following streets does a tunnel connect the United Kingdom and France? Etia eyat apunak sabo moi streets or question disu hoine ketiaba streets sudibo pare ketiaba canal sudibo pare apunalokok ketiaba isthmus sudibo pare thik ase tarasot mainly channel boli kole Andaman Nicobar to hokole hoyto jane Andaman Nicobar to monot rakhibo je Andaman Nicobar kontu channel separate kori ase tetia hobo 10 degree sorry dey যদি আপোনালোকক খুদে যে কোনটো চ্যানেলে সেপাৰেট কৰি আছে তেতিয়া হ'ব 10 ডিগ্ৰী চ্যানেল তাৰপিছত স্ট্ৰেইট বুলি ক'লে সাপোজ আমাৰ ধৰক ইন্ডিয়াখন ইয়াত আছে ন তাৰপিছত ধৰক শ্ৰীলংকাখন ইয়াত আছে তো ইয়াতে আপোনাৰ কোনটো স্ট্ৰেইট আছে জানে না পাল্ক স্ট্ৰেইট হেটো মনত ৰাখি থৈ দিব পাল্ক স্ট্ৰেইট যদি খুদে ইন্ডিয়া আৰু শ্ৰীলংকাৰ মাজত কোনটো স্ট্ৰেইট আছে তেতিয়া হলে পাল্ক স্ট্ৰেইট হ'ব ওকে সো এতিয়া যেটো খুদিছে যে তলৰ কোনটো জলদ্বীপৰ মাজেৰে এটা সুৰংগ যুক্তৰাষ্ট্ৰ আৰু ফ্ৰান্সক সংযোগ কৰে এটা ইয়াৰ কোনটো হ'ব কাৰেক্ট অপচন ওয়াৰ্ল্ড জিওগ্ৰাফিৰ পৰা এটা বা দুটা কোৱেশ্চন আপোনালোকে পাব হয়তো আপোনালোকক এইটো খুদিব পাৰে নহলে মই আপোনালোকক মাউন্টেইন খুদিব পাৰে হয়তো মাউন্টেইন খুদিব পাৰে নহলে আপোনাৰ এক্টিভ ভলকেনিক সাইট কিছুমান active volcanic site কিছুমান চাব active volcanic site কিছুমানৰ ওপৰত কোৱেশ্চন হুদি দিয়ে ঠিক আছে স্ট্ৰেইট আৰু ডভাৰ মই কলুৱে ঠিক আছে যিবিলাক আমি শুনি থাকো বা আমি ধৰক আগতে আপোনালোকে পঢ়িছে বা আগৰ সেশনত আপোনালোকৰ ৰিভিজনো হৈছে সেইবিলাক সো তেনেকুৱা ধৰণৰ কোৱেশ্চন যদি খুদে যাতে সকলে কৰিব পাৰে সেইবিলাক ওকে সো থ্ৰু which of the following street does a tunnel connect the United Kingdom and France যে তলৰ কোনটো জলদ্বীপৰ মাজেৰে এটা সুৰংগ যুক্তৰাষ্ট্ৰ আৰু ফ্ৰান্সক সংযোগ কৰে পাল্ক স্ট্ৰেইট দিয়া আছে ডেনমাৰ্ক স্ট্ৰেইট দিয়া আছে স্ট্ৰেইট অফ ডভাৰ দিয়া আছে Strait of Gibraltar দিয়া আছে so correct option কি হ'ব আমি যদি চাও ইয়াৰে Strait of Dover হয় না option C হ'ব correct answer okay so option C very good option B কৈছে দে Denmark Strait নহয় Denmark Next question. Next is which country has the longest coastline in the world? Eto sabo moi world ok prithibik loi disu. Jodi by chance apunak amar bharatborhor de tetia ki koribo? Amar India khonoro dibo pare. So coastal line mane monot rakhibo jikhinit ki ase pani ase. ইয়াতে ধৰক আমাৰ আৰবিয়ান সি আছে আৰব সাগৰ আছে ইয়াতে কি আছে ইন্ডিয়ান ওশিয়ান ভাৰত মহাসাগৰ আছে আৰু ইয়াতে কি আছে বে অফ বেংগল সো এই তিনিটা সাইডতে আমি যদি সব পানী আছে সো আলটিমেটলি গুজৰাটৰ পৰা ইফালে ওয়েস্ট বেংগলৰ লৈকে সো কি কৰিব গুজৰাটৰ পৰা ওয়েস্ট বেংগল লৈকে ইফাল লৈকে কি কৰিব আমি যদি চাও যে কোস্টাল বাউন্ডাৰি শেয়াৰ কৰে সো কোস্টাল বাউন্ডাৰি শেয়াৰ কৰিলে ইফালে কেইখন ষ্টেটে শেয়াৰ কৰে কেতিয়াবা এখিনো খুদিব পাৰে মনত ৰাখিব সো ইফালে যদি দিয়ে তেতিয়া হলে আমাৰ কোনটো হ'ব মই মনত ৰখাটা ট্ৰিক্স দিছিল আপোনালোকক বট মনত ৰাখিলে হল বি ফৰ বেংগল ও ফৰ ওড়িশা এ ফৰ অন্ধ্ৰ প্ৰদেশ টি ফৰ তামিলনাডু হয় না আৰু ইফালে আছিল কেসে কাহা ঘুমনে যাওগে মেৰি মা
कैसे कहा घूमने जाओगे मेरी माँ বা कैसे कहा घूमने जाओगे माताजी তো মাতাজি বুলি ক'লে আপোনালোকে জি ফৰ গুজৰাট আপোনালোকে ধুনীয়াকে মনত ৰাখি থৈ দিব পাৰে সো কেৰালা কৰ্ণাটকা গোৱা তাৰপিছত মহাৰাষ্ট্ৰ আৰু গুজৰাট সো এইফালে হৈ যাব টোটেল নাম্বাৰ অফ ষ্টেট কেইখন 5খন তো এইফালে 5খন এইফালে 4খন তো 5 + 4 কিমান হল 9খন তো 9খন ষ্টেটে আমাৰ যদি চাও যে ভাৰতবৰ্ষৰ টোটেল কি কৰি আছে কোষ্টেল যেটো বাউন্ডাৰী হয় হেতু শেয়াৰ কৰি আছে তো আৰু এইটো খুদিব পাৰে যে আটাইতকৈ বেছি কোনখনে শেয়াৰ কৰি আছে তেতিয়া হলে মনত ৰাখিব কোনখন হ'ব জানেনে গুজৰাট ওকে সো আগতে আছিল 7516.6 কিলোমিটাৰ কিন্তু এটা নিউলি ডাটা আপডেট কৰা হৈছে আপোনালোকে আপডেট হৈছে নে নাই আপোনালোকে আপডেট হৈছে নে নাই বেয়া খাতৰা দিছিলো মই এটো কাৰণ জি ফৰ ইটো সাইডত গোৱা আছে ইফালে গোৱা আছে হয় নে নাই ইফালে গোৱা আছে সো সবৰে গোৱাত ফুৰিব যোৱা প্ল্যান বনাই নে না যায় तो আমি ফুৰিব যোৱা সো कैसे कहा घूमने जाओगे माताजी के फॉर केरला क फॉर कर्नाटका হয় না নাই ঘুমনে জি ফৰ কত ফুৰিব যাম গোৱা যাওগে তো কানেক্ট কৰিব লাগিব মাতাজি মা ফৰ মহাৰাষ্ট্ৰ জি ফৰ গুজৰাট হৈ গল মনত থাকি গল ওকে yes তো হাইয়েস্ট যদি সব গুজৰাটে শেয়াৰ কৰি আছে টোটাল আছিল 7516.6 এটো আগৰ মই যদি বৰ্তমান হুদু যে এট প্ৰেজেন্ট হেতু চেঞ্জ কৰা হৈছে সো এট প্ৰেজেন্ট চেঞ্জ কৰাটো কোনোবাই জানে নেকি যে এট প্ৰেজেন্ট বৰ্তমান কিমান হৈছে এতিয়া তাতে আপডেট হৈছে এতিয়া আপোনালোকে বা আপডেট হৈছে না নাই হেতুৱে কথা তাতে তো আপডেট ভাৰ্সন আহি গৈছে এতিয়া আপোনালোকে আপডেট হ'ব লাগিব মেইনলি তেতিয়াহে হ'ব সো এতিয়া চাব আমি যদি চাও যে দেশৰ উপকূল ৰেখা দীঘলীয়া হেতু হ'ব কানাডা অপচন এ হ'ব কাৰেক্ট আনসাৰ ঠিক আছে অপচন এ হ'ব কাৰেক্ট আনসাৰ আপডেট হোৱা নাই এতিয়ালে অকল মোবাইলটো আপডেট দি থাকিলে নহব গম পাইছেন নাই নিজেও অকমান আপডেট হ'ব লাগিব তেতিয়াহে কামত দিব বুজি পাইছে অকল আমাৰ ফোন কিটা আপডেট কৰি থাকিলে নহব আপডেট আমি নিজেও হ'ব লাগিব নেক্সট সাব নেক্সট এইখিনিৰ পৰা কোৱেশ্চন খিনি আমি গুটেখিনি ম্যাথছ দা ফলোইং আপোনালোকে মিলাব লাগে মই সাইড হৈ দিম আপোনালোকে ধুনিয়াকে মিলাব এনসাৰ কব হা ম্যাথছ দা ফলোইং এই গুটেখিনি কোৱেশ্চন আমি ধুনিয়াকে মিলাম ইয়াৰ পিছত সো কলম এ ইফালে দিয়া আছে কলম বি এইটো সাইডে দিয়া আছে কলম এ দিয়া আছে সম্পাদন সত্যাগ্ৰহ আৰু সন কেটা চাই লব খেদা সত্যাগ্ৰহ সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কুইট ইন্ডিয়া মুভমেন্ট এটা আপোনালোকৰ ইয়াতে জানো মই কোচ খেলি মেলি লাগিব অকমান এই খেদা সত্যাগ্ৰহ বহুতে খেদা সত্যাগ্ৰহটো কি ভাবে জানে নে খেদা সত্যাগ্ৰহটো এদিন মই আপোনাৰ অফলাইন ক্লাছ এটাত ষ্টুডেন্ট মানে কৈছিলে খেদা সত্যাগ্ৰহ মানে মেম যেতিয়া সত্যাগ্ৰহ আন্দোলন কৰিছিলে খেদি দিছিলে নেকি একচুয়ালি খেদা এখন ডিস্ট্ৰিক্টৰ নাম হয় গুজৰাটৰ সো যেটো খেদা সত্যাগ্ৰহ বুলি কোৱা হয় বহুতে ভাবে যে খেদা মানে খেদি দিয়া মানে বোটটো বুজি নাপালে বোটটো বি ফৰ বেংগল ও ফৰ উৰিষ্যা এ ফৰ অন্ধ্ৰ প্ৰদেশ টি ফৰ তামিলনাডু মানে পানীত আমাক চলিবলৈ নাও লাগে নে নাই সেইফালে আমাৰ কি আছে বে অফ বেংগল আছে তো বট ওয়ার্ডটো মনত ৰাখিলে হল বট মানে নাও বুজি পাইছে এতিয়া A2 B3 C1 D4 okay very good তো এতিয়া চাব আমি যদি চাও যেটো সম্পাদন সত্যাগ্ৰহ কেতিয়া হৈছিলে 1917 চনত হৈছিলে হয় না নাই তাৰ পিছত যেটো খেদা সত্যাগ্ৰহ হৈছিলে খেদা সত্যাগ্ৰহ কিমান চনত হৈছিলে খেদা সত্যাগ্ৰহ তাৰ পিছতে সম্পাদন মানে সত্যাগ্ৰহ চলি থকাৰ পিছতে হ'ব নে নাই তো যেটো হ'ব তো হেতু কাৰণে খেদা সত্যাগ্ৰহ তাৰ ওচৰত বলে কিমান হ'ব 1918 সো এইটো আমি অকমান কমন সেন্স ইউজ কৰিব পাৰো তো কোৱাইট ইন্ডিয়া মুভমেন্ট আপোনালোকে যেটো জানে যে 1942 হয় আৰু তাৰ লগত সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কিমান হ'ব 1930 হ'ব কাৰণ হেতুৱে বাকি থাকি গল ন 1930 হ'ব ঠিক আছে তো এতিয়া চাব কোৱাইট ইন্ডিয়া মুভমেন্ট যেটো ভাৰতীয় আন্দোলন হৈছিলে ভাৰতীয় আন্দোলনৰ মনত ৰাখিব কনকলতা বাইদেউৰ কথা আপোনালোকে মনত ৰাখিব কনকলতা বাইদেউৰ কথা কিয় মনত ৰাখিব চাব কাৰণ কনকলতা বাইদেউক সেই গপুৰ থানাৰ সন্মুখত কি কৰা হৈছিলে গুলিয়ে হত্যা কৰা হৈছিলে হয় না নাই আৰু তেওঁক আমাৰ অসম ইতিহাসত আমি যদি চাও যে বীৰবালা বুলি কাক কোৱা হয় তেতিয়া হলে বীৰবালা বুলি কাক কোৱা হয় বুলি কলে মনত ৰাখিব যে বীৰবালা বুলি আমি কাক জানো কনকলতা বাইদেউক জানো ঠিক আছে সো আমি যদি এইটো মিলাও তেতিয়া হলে কোনটো হ'ব এ হ'ব 1917 তাৰ পাছত খেদা সত্যাগ্ৰহ হ'ব 1980 সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট যেটো আইন অমান্য আন্দোলন হ'ব 1930 আৰু কোৱাইট ইন্ডিয়া মুভমেন্ট হ'ব কিমান 1942 নেক্সট ওয়ান এইটো মিলাওক এবাৰ ইয়াতে মানুহ কেজনৰ নাম দিয়া আছে আৰু তেওঁলোকৰ কন্ট্ৰিবিউশন দিয়া আছে যে তেওঁলোকে কি কৰিছিলে এটা প্ৰথম দিয়া আছে ৰাজকুমাৰ শুক্লা ডক্টৰ বি.এড আম্বেদকাৰ ভীমৰাও আম্বেদকাৰ তাৰপিছত বিনোবা ভাবে আৰু লৰ্ড আৰউইন সো হুইচ ওয়ান ইজ কারেক্ট অপশন ভালকে মিলাও প্ৰথম চাব ৰাজকুমাৰ শুক্লা তো মেইনলি ৰাজকুমাৰ শুক্লাক আমি যদি চাওতে গান্ধীক কি সম্পাদনৰ হেৰিখিনি দেখাবলৈ আনিছিলে নাই হয় না নাই
সুব্রতা yes মুকুন্দ কাকতিকো দিয়া হৈছিলে এটো মনত ৰাখি থৈ দিব সো ইয়াতে মই এটো মিলাই দিছো দিয়ক ৰাজকুমাৰ শুক্লাটো মিলাই দিছো যে ব্ৰট গান্ধী টু চম্পাৰণ তো চম্পাৰণ লৈকে গান্ধী কানিছিলে কোনে ৰাজকুমাৰ শুক্লা এতিয়া যেতিয়া ভীমৰাও আম্বেদকাৰটো তো আপোনালোকে হয়তো জানে হয়নে নাই ভীমৰাও আম্বেদকাৰটো তো আপোনালোকৰ খেলি মেলি হ'ব নালাগে কিহৰ লগত ৰিলেট হয় তেও A2 D1 okay লৰ্ড আৰউইন 1931 চনতহে লৰ্ড আৰউইনে সাইন কৰিছিলে গান্ধীৰ হৈতে D1 কেনেকৈ হ'ব সত্যাগ্ৰহৰ লগত বি.আৰ. আম্বেদকাৰ কেনেকৈ লিংক আপ হ'ল কওকচোন কেনেকৈ লিংক আপ হ'ব এটো যদি চাও ডক্টৰ আম্বেদকাৰ হ'ব পুনা পেক্ট মনত ৰাখিব B1 তাৰছত লৰ্ড আৰউইনৰ সাইন হৈছিলে কি হত যে সাইন পেক্ট উইথ গান্ধী 1931 তাৰছত যেটো বিনোবা ভাবে যিখন প্ৰথম সত্যাগ্ৰহ হৈছিলে ঠিক আছে মনত ৰাখিব তো এটো হ'ব ৰাজকুমাৰ শুক্লা কিহৰ লগত তেও কি কৰিছিলে যে চম্পাৰ লৈকে গান্ধী কানিছিলে হয় না নাই বি.আৰ. আম্বেদকাৰ হ'ব পুনা পেক্টৰ হৈতে সো তাৰছত বিনোবা ভাবে আছিলে যে যেতিয়া 1945 চনত প্ৰথম সত্যাগ্ৰহ হৈছিলে নেক্সট লৰ্ড আৰউইন তো লৰ্ড আৰউইনে কি কৰিছিলে যেটো গান্ধীৰ হৈতে 1931 চনত তেও চুক্তি স্বাক্ষৰিত হৈছিলে ঠিক আছে ম্যাক্সিমামৰ আনসাৰ কিন্তু ভুল হৈছে দেই ম্যাক্সিমামৰ আনসাৰ কিন্তু ভুল হৈছে কিন্তু এনেকুৱা কোৱেশ্চন আপোনালোকে পাব তো এনেকুৱা কোৱেশ্চন বিলাক আপোনালোকে কাইন্ডলি চাব যে এনেকুৱা কোৱেশ্চন যাতে আপোনালোকৰ ভুল নহয় ঠিক আছে নেক্সট ওয়ান Next এতিয়া আকৌ আমাক কিছুমান স্পোর্টস ন্যাশনাল স্পট দিয়া আছে মানে আমাক ন্যাশনাল পার্ক দিয়া আছে ওকে ন্যাশনাল পার্ক তো টোটাল নাম্বার অফ ন্যাশনাল পার্ক আছে 8খন মনত ৰাখিব টোটাল নাম্বার অফ ন্যাশনাল পার্ক যদি হুদে 8খন সো এতিয়া আমাক কি হুদিছে যে কাজিৰঙা ন্যাশনাল পার্ক আৰু ডিস্ট্ৰিক্ট কেখন হুদিছে যে কোট কোট বাউন্ডাৰি শেয়াৰ কৰি আছে ওৰাং ন্যাশনাল পার্ক আৰু মই ইয়াতে আপোনালোকক জনাও যে ইয়াতে আপোনালোকে এটো শিওৰ হৈ নাথাকিব যে অকল আপোনালোকক আমাৰ অসমৰ ন্যাশনাল পার্কখনে হুদিব হেতু নহয় কিন্তু দেই যে আমাৰ ইয়াতে কি হুদিব পাৰে আমাৰ যিখিনি বাহিৰ বুলি একদম এক্স্যাক্টলি নকও যে ইন্ডিয়াৰে খুদিব যেনেকে যিখন আমাৰ বান্ধৱগড় ন্যাশনাল পার্ক খুদিব পাৰে তাৰছত আপোনাৰ হেমিছ ন্যাশনাল পার্ক খুদিব পাৰে তাৰছত গিৰ ন্যাশনাল পার্ক তাৰছত আপোনালোকে যদি চাই যে আমাৰ যিখিনি নৰ্থ ইষ্টৰ 𝐀𝐝𝐬𝐬𝐢𝐬𝐬𝐢 ন্যাশনাল পার্ক খুদিব পাৰে নামদফা খুদিব পাৰে মাউলুং ন্যাশনাল পার্ক খুদিব পাৰে সো নৰ্থ ইষ্টৰ এই কিখন ন্যাশনাল পার্কো আপোনালোকে পঢ়ি যাব দেই সেই কিখনো ইম্পৰ্টেন্ট হয় ঠিক আছে তো এতিয়া এটো কি হ'ব এটো মিলাওক ধুনিয়াকে কাজিৰঙা ন্যাশনাল পার্ক কোট কোট আছে কোৰ লগত বাউন্ডাৰি শেয়াৰ কৰিছে এটো ঠিকে আছে এটো মিলাবলগীয়া হোৱা নাই নেকি কাজিৰঙা ন্যাশনাল পার্ক যদি চাও ইয়েস গোলাঘাট আৰু নগাঁও বাউন্ডাৰি শেয়াৰ কৰি আছে এটা কোকচোন যে কাজিৰঙা ন্যাশনাল পার্কক ওয়ার্ল্ড হেৰিটেজ সাইট হিচাপে কিমান চনত ডিক্লাৰেশন দিয়া হৈছে সো কাজিৰঙা ন্যাশনাল পার্কক 1985 ত 1985 চনত ওয়ার্ল্ড হেৰিটেজ সাইট হিচাপে কোনে ডিক্লাৰেশন দিয়ে ইউনেস্কোয়ে হয় না নাই সো কাজিৰঙাৰ লগত কাক দিয়া হৈছিল মানস ন্যাশনাল পার্ককো দিয়া হৈছিল মনত ৰাখিব কিন্তু মানস ন্যাশনাল পার্কক আকৌ এবাৰ ৰিমুভো কৰা গৈছিল ৰিমুভ কৰা মানে ডেঞ্জাৰত আছে বুলি এনাউন্স কৰিছিল একজেক্টলি ৰিমুভ কৰাই দিয়া নাছিলে তাৰ পৰা তাৰছত নেক্সট ইজ ওৰাং ন্যাশনাল পার্ক সো ওৰাং ন্যাশনাল পার্ক কোত আছে দৰং আৰু শোণিতপুৰ হয় না নাই নামেৰি ন্যাশনাল পার্ক শোণিতপুৰ ডিস্ট্ৰিক্টতে আছে নামেৰি ন্যাশনাল পার্ক কিহৰ কাৰণে ফেমাস হয় আমাৰ যিখিনি অসমৰ ষ্টেট সিম্বল হয় যিখিনি জাতীয় প্ৰতীক তো সেইখিনিও আপোনালোকে ভালকে চাব এক্সামত এনে বহুত ইজি লাগে যে আমাৰ নিজৰ জাতীয় সিম্বল খিনি বা ষ্টেট সিম্বল খিনি আমি নাজানিম নে কিন্তু পৰীক্ষা যেতিয়া দিব আপোনালোকৰ এনেকুৱা লাগিব যে হলংগছে আছিল নে ষ্টেট ট্ৰি আহত আছিল ফুল আপোনাৰ এনেকুৱা লাগে যে লটাছ আছিল নে বা কপৌ ফুল আছিল বা সো হেতু কাৰণে আপোনালোকে অকমান এইখিনি বস্তুৰ ওপৰত ৰিভিজন দিব এক্সামত বহাৰ আগতে তো ষ্টেট সিম্বল বুলি যেহেতু কৈছো মই নামেৰি ন্যাশনাল পার্কত আমাৰ যেটো ষ্টেট বাৰ্ড হয় দেওহা ঠিক আছে হোয়াইট উইং ডাক সো মেইনলি কোট পোৱা যায় নামেৰি ন্যাশনাল পার্কত পোৱা যায় আৰু যেটো ডিব্ৰু-চৈখোৱা ন্যাশনাল পার্ক দিয়া আছে মনত ৰাখিব ডিব্ৰু-চৈখোৱা ন্যাশনাল পার্ক তিনিচুকীয়া ডিব্ৰুগড় ইয়াস ঠিকে আছে গুটেখিনি মিলি আছে তো ডিব্ৰু-চৈখোৱা যেতিয়া ন্যাশনাল পার্ক দিব হোয়াইট উইং ডাক প্লাস মেইনলি পোৱা যায় যিখিনি বনৰীয়া ঘোঁৰা wild horses বা wild asses বুলি কোৱা হয় সো বনৰীয়া ঘোঁৰা পোৱা একমাত্ৰ ন্যাশনাল পার্ক খনে হৈছে কিন্তু ডিব্ৰু-চৈখোৱা ন্যাশনাল পার্ক যত পোৱা যায় কিন্তু আপোনালোকক যদি দুইটা ওয়ার্ড মেনশন কৰি খুদে যে ডিব্ৰু-চৈখোৱা ন্যাশনাল পার্কত যদি অকল হোয়াইট উইং ডাক বুলি খুদে দেওহা তেতিয়া হলে নামেৰি হ'ব যদি তাতে আপোনালোকক wild horses বুলি উল্লেখ কৰি দিছে যে বনৰীয়া ঘোঁৰা আৰু দেওহা তেতিয়া হলে ডিব্ৰু-চৈখোৱা ন্যাশনাল পার্ক হ'ব তো চাই লব যে কোৱেশ্চনটো কেনেকে খুদিছে বুজি পাইছে সো আমি যদি চাও এটো কারেক্ট অপশন আমি কোড চাম যে A1 B2 C3 D4 গুটেখিনি আমাৰ ঠিকে মিলি আছে ইয়াতে নেক্সট আব নেক্সট আমাক ইয়াতে লিডাৰৰ লগত কি কৰিব দিছে এইফালে সে মিলাব দিছে সো এইটো মিলাক কি হ'ব
কপৌফুল যেটো ফক্সটেইল অৰ্কিড ৰব মই এইটো কোৱেশ্চন কৰাৰ আগত আপোনালোকে এটা কোৱেশ্চন সুধি দিও হা এইটো আপোনালোকে এনসাৰটো জনাওক যেটো আমাৰ ফক্সটেইল অৰ্কিড কপৌফুল এতিয়া এইটো কোকচোন আমাৰ অসম এটো এবাৰ এপিএসসি কোনটো এটা ডিপাৰ্টমেন্টাল এক্সামত দিছিলে দেই অসম আৰু নৰ্থ ইষ্টৰ কোনখন ষ্টেটৰ ষ্টেট ফ্লাৱাৰ হয় ষ্টেট ফ্লাৱাৰ হয় ষ্টেট ফ্লাৱাৰ হয় এটো জলদি আনসাৰ দিব লাগে অসম আৰু আমাৰ নৰ্থ ইষ্টৰ কোনখন ষ্টেটৰ কি হয় ষ্টেট ফ্লাৱাৰ হয় এই বঢ়িয়া ভেৰি গুড কি হল হয় তেতিয়া হলে অৰুণাচল প্ৰদেশ সো এইটো সাইড হৈ দিব ভেৰি গুড ওকে সো এতিয়া আমি এই কোৱেশ্চনটো কৰিম কি দিয়া আছে যে লিডাৰ কেইজনৰ নাম দিছে আৰু মুভমেন্ট মানে কোনটো মুভমেন্টৰ হৈতে তেওঁলোক জড়িত আছিল প্ৰথম দিয়া আছে গোপীনাথ বৰদলৈ তাৰ পিছত তৰুণৰাম ফুকন চন্দ্ৰনাথ শৰ্মা তাৰ পিছত কুশল কোঁৱৰ এতিয়া যদি চাও যে গোপীনাথ বৰদলৈটো ঠিকে মিলি আছে তো ফ্ৰীডম ফাইটাৰ আছিল লগতে প্ৰথম আমাৰ চিফ মিনিষ্টাৰ আছিল অসমৰ হয়নে মুখ্যমন্ত্ৰী আছিল সো অপচন 1 আমাৰ কাৰেক্ট দিয়া আছে নেক্সট তৰুণৰাম ফুকন আমাৰ আসাম এছ'চিয়েশ্যনৰ লিডাৰ আছিল নে তৰুণৰাম ফুকন যদি চাও ইয়েস তেও আমাৰ যদি চাও যেটো আমাৰ প্ৰথম যদি আৰ্লি পলিটিক্যাল অৰ্গানাইজেশ্যন বুলি কয় তেতিয়া হলে তো আসাম এছ'চিয়েশ্যনৰ কথাই আহিব তাৰ লগত এটো বস্তু মনত ৰাখিব যে মহাত্মা গান্ধী যেতিয়া আমাৰ অসমলৈ আহিছিলে সেই তেও যিখিনি ভাষণ দিছিলে সেই গুটেই ভাষণখিনি তেও আমাক অসমীয়ালৈ কি কৰিছিলে অনুবাদ কৰি পেলাই গুটেই মানুহখিনিক বুজাই দিছিলে হেতু এটা ইম্পৰ্টেন্ট পইণ্ট তাৰ লগত চাব যেটো তৰুণৰাম ফুকনক আমি কি বুলি জানো তেও কি বুলি কোৱা হয় দেশভক্ত বুলি কোৱা হয় দেশভক্ত লোকপ্ৰিয় বুলি কাক জানো লোকপ্ৰিয় বুলি কাক কোৱা হয় লোকপ্ৰিয়টো বহুতে জানে নে লক্ষ্মীনাথ বেজবৰুৱাইটো লিখি দিয়ে কিন্তু লক্ষ্মীনাথ বেজবৰুৱা দেৱক তেওঁক আমি কি বুলি জানো ৰসৰাজ বুলি জানো বা সাহিত্যৰথী বুলি কোৱা হয় যদি লোকপ্ৰিয় বুলি দিয়ে তেতিয়া হলে গোপীনাথ বৰদলৈ হ'ব মনত ৰাখিব সো এইবিলাক বস্তু যাতে ভুল নহয় কাৰো তাৰপিছত চন্দ্ৰনাথ শৰ্মা তেওঁ আসাম টি লেবাৰ মুভমেন্ট যেটো হৈছিল তেওঁ সেই মুভমেন্টৰ সৈতে জড়িত আছিল কুশল কোঁৱৰ সো যেটো ম্যাচিউৰ ডিউৰিং কোৱাইট ইণ্ডিয়া মুভমেন্ট ঠিক আছে কুশল কোঁৱৰৰ নামটো মনত ৰাখিব আমি যেতিয়া 1942 ভাৰতীয় আন্দোলন যে হৈছিল তাতে ঠিক যেনেকৈ আমি কনকলতা বাইদেউৰ নামটো মনত ৰাখো মুকুন্দ কাকতিৰ নামটো মনত ৰাখো তো হেতু কাৰণে আপোনালোকে কুশল কোঁৱৰৰ নামটো মনত ৰাখিব যে তেওঁকো কি কৰা হৈছিল হত্যা কৰা হৈছিল যেতিয়া কি হৈছিল 1942 1942 চনত ভাৰতীয় আন্দোলন হৈছিল ঠিক আছে নেক্সট ওয়ান এটা স্পোর্টস রিলেটেড কোয়েশ্চন চাবো স্পোর্টসৰ লগত ৰিলেটেড এটা কোয়েশ্চন পাবো হেতু শিওর মানে ঠিক আছে তো স্পোর্টসৰ ওপৰতো যেহেতু এটা কোয়েশ্চন থাকিব এটো কি হ'ব এতিয়া ক্রিকেট দিয়া আছে হকি দিয়া আছে ফুটবল দিয়া আছে বেডমিন্টন দিয়া আছে ক্রিকেট রঞ্জি ট্রফি হকি ধ্যানচাঁদ ট্রফি ফুটবল সন্তোষ ট্রফি বেডমিন্টন থমাস কাপ Correctly দিয়া আছে yes so ক্রিকেটৰ লগত ৰিলেট হয় কোনটো ৰঞ্জি ট্ৰফিটো হকিৰ লগত ৰিলেট হয় ধ্যানচাঁদ ট্ৰফি ফুটবলৰ হৈতে কোনটো হ'ব সন্তোষ ট্ৰফি আৰু বেডমিন্টনৰ লগতে কোনটো ৰিলেটেড হয় থমাস কাপ বহুতে থমাস কাপটো ক্ৰিকেটৰ লগত মানে ৰিলেট কৰে কিন্তু ক্ৰিকেট নহয় দেই মনত ৰাখিব যদি আমাক বেডমিন্টন দিয়ে তেতিয়াহে কোনটো ৰিলেট হ'ব থমাস কাপ আৰু লগতে আপোনালোকৰ যে খেলুৱৈৰ সংখ্যা যে নাম্বাৰ অফ প্লেয়াৰ্স হেতু আপোনালোকে চাইট হৈ দিব যে খেলুৱৈৰ সংখ্যা কিমানজন প্লেয়াৰ থাকে সো হেতু আপোনালোকক কোৱেশ্চন সুধিব পাৰে যে নাম্বাৰ অফ প্লেয়াৰ্স কিমান থাকে সো সেইখিনি বস্তু আপোনালোকে চাব ধুনিয়াকে নেক্সট চাব এৱাৰ্ডৰ ওপৰত দিয়া হৈছে সো ইয়াতে এইটো সেশন যদি আপোনালোকে চাই যে মই গুটেইখিনি আপোনালোকক অলৰেডি দি দিছো যে এৱাৰ্ড সুধিব পাৰে ফেষ্টিভেল সুধিব পাৰে সব কিটা টপিকৰ পৰা কোৱেশ্চন আছে দেই তো গুটেই কিটা টপিক আপোনালোকে হয়তো এতিয়া গমে পাইছে যে কোনখিনি টপিকৰ ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব ঠিক আছে সো সেইখিনি বস্তু আপোনালোকে ভালকে যাতে চাইট হৈ দিয়ে এটো কি হ'ব Arjun Award. So, যেটো Arjun বঁটা দিয়া হয় Outstanding Performance in Sports. Next কৈছে দ্ৰোণাচাৰ্য Award. Excellence in Coaching. Major Dhyanchand's Award. Lifetime Achievement in Sports. আৰু যেটো খেল ৰত্ন Award যেটো Highest Sporting Honor in India. So, ইয়াৰ গুটেই কিটা আমাৰ মিলি আছে নে যদি চাও যে অৰ্জুন এৱাৰ্ড যেটো দিয়া হয় yes Outstanding Performance in Sports আৰু আমাৰ অসমৰ প্ৰথম কোনে পাইছিলে অৰ্জুন বঁটা তেতিয়া হলে মনত ৰাখিব কোনে পাইছিলে ভগেশ্বৰ বৰুৱা হয়নে আৰু তেওঁৰ নামতে কি কৰা হয় 3 সেপ্টেম্বৰত মনত ৰাখিব 3 সেপ্টেম্বৰত অৰ্থাৎ 3 সেপ্টেম্বৰত কি পালন কৰা হয়
অভিৰুচি দিৱস পালন কৰা হয় মনত ৰাখিব যদি আমাক খুদে যে 3 সেপ্টেম্বৰত কি পালন কৰা হয় অভিৰুচি দিৱস পালন কৰা হয় কেতিয়া পাইছিলে 1966 1966 চনত আৰু তাৰ পিছত প্ৰথম মহিলা যদি খুদে তেতিয়া হলে মনালিসা বৰুৱা মেহতা হ'ব ওকে সো দ্ৰোণাচাৰ্য বঁটা ইয়েস গুৰুক দিয়া হয় হয়নে কোচিং জুনে মানে কোচ থাকে তেওঁলোকক মেজৰ যেটো ধ্যানচাঁদ বঁটা যেটো লাইফ টাইম এচিভমেন্ট এৱাৰ্ড হয় তাৰপিছত যেটো খেল ৰত্ন বঁটা হেতু আছে হাইয়েষ্ট স্পৰ্টিং অনাৰ ইন ইন্ডিয়া সো গুটেই স্পৰ্টছৰ চাও যদি গুটেই এৱাৰ্ড কেটা আমাক ইয়াতেও ঠিকমতে দিয়া আছে কোনো ধৰণৰ ভুল ইয়াতে দিয়া নাই নেক্সট ওয়ান নেক্সট আকো স্পৰ্টছৰ হৈতে দিছো মই মানে পাৰ্সনৰ নাম দিছো ইয়াতে আৰু কোনটো খেলৰ হৈতে জড়িত কাৰণ চাব তেনেকুৱাকেও কোৱেশ্চন সুধিব পাৰে বা এটো ধৰণে সুধিব পাৰে তো যেনেকে সুধিলেও যাতে আপোনালোকৰ এক্সামত খেলিমেলি নহয় এটো Yes, Monalisa কেতিয়া পাইছিলে 1987 ত পাইছিলে very good এটো দিয়া আছে না ঠিকে মেৰি কম বক্সিংৰ হৈতে জড়িত স্থানীয় মিডিয়া কি হৈতে টেনিছৰ হৈতে হিমা দাস কি হৈতে মানে এথলেটিক হয় নাই মেইনলি এথলেটে হৈতেও মিথালী ৰাজ কি হৈতে জড়িত হয় ক্ৰিকেটৰ হৈতে এটো ইয়েস কাৰেক্টলি মিলি আছে তো ধুনিয়াকে সাইট হৈ দিব দেই এইখিনি বস্তু আপোনালোকে কিন্তু ভালকে ৰিভিজন দিব আৰু গুটেইখিনি মোৰ টেলিগ্ৰাম চেনেলত যাব নিহাৰিকা দত্ত বুলি আছে তো মই টেলিগ্ৰাম চেনেলত আপোনালোকক এই পিডিএফ টো দি দিম পিডিএফ টো কথা যে সুধি আছে মোৰ টেলিগ্ৰাম চেনেলত পাই যাব নিহাৰিকা দত্ত বুলি তাত সাৰ্চ কৰিলে হল তাতে পাই যাব ওকে সো তাতে যাব মোৰ WhatsApp গ্ৰুপ তো তেনেকে নাই আপোনালোকে মোক Instagram আইডি DM কৰিব পাৰে তাতে মই ষ্টুডেন্টৰ লগত যিখিনি কথা পাতো তাতে কথা পাতা যায় ঠিক আছে যেটো নিহাৰিকা দত্ত 13 বুলি আছে মই লিখি দিছো তাতে আপোনালোকে মোক DM কৰিব যাৰ যি কোৱেৰিজ খিনি থাকে ইয়াতে সুধিলে হল এটো আছে Instagram আইডি নিহাৰিকা দত্ত 13 আছে বাৰু আপোনালোকে গুটেইখিনি মানুহ যদি কোনোবা নতুনকে আহিছে তেন্তে মোৰ বেলেগ কোনো ধৰণৰ গ্ৰুপ নাই ঠিক আছে সো তাতে আপোনালোকে মোক সুধিব পাৰিব হয়তো টেলিগ্ৰাম চেনেল নহলে ইনষ্টা আইডি Okay, yes, mix up question আছে extra question নাই ইয়াতে next আবা মেডেলৰ ওপৰত যে কেতিয়া পাইছিলে এটো অকমান সকে টাফ লাগিব আপোনালোকৰ হয় না নাই এটো আমাৰ তেনেকে মনত নাথাকে ন কেতিয়া আছিলে অভিনৱ বিন্দা দিয়া আছে যে গোল্ড মেডেল পাইছিলে তে 2008 ত শুটিংত ৰবি কুমাৰ দহিয়া ৰেসলিংত পাইছিলে লাভলিনা বৰগোহাই বক্সিংত পাইছিলে সাক্ষী মালিক ৰেসলিংত পাইছিলে তো এতিয়া আপোনালোকে লাভলিনা বুলি কোৱাৰ লগে লগে তেওটো তো মিলি আছে তেওটো গম পাব মধুস্মিতা চেতিয়া নাই হবহে ক্লাস স্টার্ট হব অতি সোনকালে হব এতিয়ালে হোৱা নাই ঠিক আছে অতি সোনকালে হব ক্লাস পাই যাব আপোনালোকে ভগেশ্বৰ বৰুৱা তো এনফোর্সমেন্টত আহিছিলে ন ইয়েস কোনোবা তাত আহিছিলে মই এটো কাৰণে কলো ডিপাৰ্টমেন্টাল এক্সাম এটাত আহিছিলে তো এতিয়া চাবা অভিনৱ বিন্দ্ৰা কিহত পাইছিলে শুটিং গোল্ডত ঠিকে দিয়া আছে ৰবি কুমাৰ দহিয়া কেতিয়া পাইছিলে ৰেসলিংত পাইছিলে লাভলিনা বৰগোহাই আমি যদি চাও বক্সিংত পাইছিলে সাক্ষী মালিকে কিহত পাইছিলে ৰেসলিংত পাইছিলে সো ইয়াটো আমি যদি চাই গুটেই কিটা আমাক কাৰেক্টলি ধুনিয়াকে মিলিয়ে আছে ইয়াটো কোনো ধৰণৰ মিল নাই এতিয়া আপোনালোকে এইটো কোৱেশ্চন কৰক ম্যাথছ দ্য এপিগ্ৰাফ ইন লিষ্ট 1 উইথ দ্য ৰুলাৰ্স হু ইছুড them in list 2 এটা এপিগ্ৰাফ মানে শিলালিপি ইয়াতে শিলালিপি কেইখনমান দিয়া আছে আৰু ইয়াতে মানে ৰজা কেইজনমান দিয়া আছে এতিয়া আপোনালোকে কব লাগে মিলাই পেলাই যে কাৰেক্টলি আছে নে নাই যে বৰগঙ্গা ইনস্ক্ৰিপচন নিধানপুৰ তাৰপিছত যিখন আমি হাইউনথাল ইনস্ক্ৰিপচন বুলি কোৱা হয় এইখন কিন্তু ইম্পৰ্টেন্ট এইখন এপিএসসি কোৱেশ্চন সুধিছিলে আৰু যিখন গাছলে ইনস্ক্ৰিপচন হয় বিউটি ওয়াল ঠিক আছে দিম অতি সোনকালে দিম বাৰু কি হ'ব এতিয়া কাৰেক্ট অপচন আপোনালোকে বেলেগ না জানিলেও নিধানপুৰখনটো জানে নিধানপুৰ ইনস্ক্ৰিপচনটো শুনিছে নিধানপুৰখন হ'ব ভাস্কৰ বৰ্মন যদি আমাক খুদে যে নিধানপুৰ যিখন ইনস্ক্ৰিপচন আছে নিধানপুৰ ইনস্ক্ৰিপচনখন হ'ব কি ভাস্কৰ বৰ্মন আচ্ছা ঠিক আছে দিম ৰব ক্লাস স্টার্ট কৰিম হুনকালে স্টার্ট কৰিম এই অকমান কিবা কিতাপৰ কাম চলি আছে একচুয়ালি হেতু কাৰণে ক্লাস খিনি স্টার্ট হোৱা নাই আপোনালোকৰ কাৰণে আৰু এটা ভাল খবৰ আছে ধুনিয়া আৰু এটা ভাল খবৰ দিম বাৰু অতি হুনকালে ঠিক আছে তো এতিয়া আমি যদি চাও যদি বি ইয়াৰ পৰা মিলাও চাব B1 কোড আছে দুটাত আছে অপশন এ আৰু আমি অপশন কি কাট কৰি দিম বি কাট কৰি দিম কাৰণ B1 ইয়াতে আছে তো বাকি এতিয়া আমি এটা মিলাব লাগে ঠিক আছে তো নিধানপুৰ যিখন আছে আমি যদি চাও নিধানপুৰখন কৰ ভাস্কৰ বৰ্মন দিব বৰগঙ্গা ইনস্ক্ৰিপচন কাৰ সময়ত হয় ভুটি বৰ্মন ঠিক আছে মনত ৰাখিব ভুটি বৰ্মন কিন্তু ইয়াতেও 2 আছে ইয়াতেও 2 আছে এইটো ট্ৰিক্সে কাম নিদিব আমি নেক্সট আমি যিখন আমাৰ হাইউনথাল ইনস্ক্ৰিপচন আছে তাতে যাব লাগিব তো হাইউনথাল যিখন ইনস্ক্ৰিপচন আছে আমি যদি চাও
সেইখন হ'ব কোন হাজাৰা বৰ্মনৰ সময়ত হাজাৰা পুখুৰী আপোনালোকে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ হয়তো শুনিছে এইটো হ'ব আমাৰ 4 তো ইয়াতে C টো কাট কৰি দিয়ক D ইজ দ্য কাৰেক্ট আনসাৰ ইয়াতে D টো কি হ'ব কাৰেক্ট ওয়ান ঠিক আছে আৰু গচ্ছল যিখন ইনস্ক্ৰিপচন আছে সেইখন কাৰ দিনত গোপাল বৰ্মনৰ সময়ত কি কৰা হৈছিল ইস্যু কৰোৱা হৈছিল তো কানাই বৰখি বুৱা শিলালিপিখনো মনত ৰাখিব নৰ্থ গুৱাহাটী যেটো আমাৰ 1206 1206 প্ৰথম যেতিয়া মুছলিম ইনভেডৰ বাক্তিৰ খিলজি আহিছিল এই বাক্তিৰ খিলজিৰ আক্ৰমণৰ কথা সেইখনত উল্লেখ কৰা আছে ঠিক আছে সো এইখিনি বস্তু আপোনালোকে চাই থৈ দিব সো মোৰ সেশনত আপোনালোকৰ এইখিনিও কোৱেশ্চন আছিল তো এতিয়া আপোনালোকৰ পলিটি খিনি ডিসকাশন কৰিব ঠিক আছে সো সকলোৱে ধুনিয়াকে ক্লাসটো চাওক ক্লাসটো সকলোৱে ধুনিয়াকে কৰক মই কৈছো পিডিএফ টো পাই যাব টেলিগ্ৰাম চেনেলত আৰু সকলোকে শুভেচ্ছা থাকিল ভালকে দিব উইশ ইউ অল দ্য ভেৰি বেষ্ট সকলোৰে ভাল হোক ধুনিয়াকে আপোনালোকে প্ৰস্তুতি যেহেতু ইমান ধুনিয়াকে চলাইছে তো সকলোৱে প্ৰস্তুতি কৰি থাকক প্ৰিপাৰেচন চলাই থাকক ক্লাস বিলাক চাই থাকিব আগৰ যিখিনি বস্তু পঢ়িছে সেইখিনি বস্তু আপোনালোকে ৰিভিজন দিব যিমানখিনি পাৰে সো মোৰ ফালৰ পৰা মোৰ যিখিনি ইম্পৰ্টেন্ট মই দিব লাগে আপোনালোকক মোৰ ফালৰ পৰা মই সেইখিনি দিলো চাব এইকেইটা টপিকৰে কোৱেশ্চন থাকিব ঠিক আছে কাৰণ গোটেই টপিক এটা ক্লাছত কভাৰ কৰি দিয়াটো পসিবল নহয় তো মই যিমানখিনি পাৰো আপোনালোকক টপিক ৰিলেটেড মই কৈ গৈছো যে এইটো টপিক চাই যাব এইটো টপিক চাই যাব কি যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহি আছে মই যেহেতু কলম A B মিলোৱা কোৱেশ্চন খুব ফুডি আছে তো হেতু কাৰণে মই আপোনালোকক কেনেকুৱা কোৱেশ্চন প্ৰেক্টিস কৰাইছো যাতে পৰীক্ষাত কোনো ধৰণৰ আপোনালোকে খেলিমেলি পাবলগীয়া নহয় ঠিক আছে সো আগৰ যেটো মক টেষ্ট আৰু প্ৰেক্টিস সেটৰ ক্লাস আছিল হেতু আপোনালোকে চাব তেতিয়া কোনো ধৰণৰ মানে প্ৰবলেম নাপাইগে আৰু ঠিক আছে সো আপোনালোকে পলিটি পৰ্চনটো এতিয়া মেমৰ হৈতে ডিসকাশন কৰক ধুনিয়াকে ক্লাসটো চাওক লগ পাম সি দ্য নেক্সট ক্লাস থ্যাংক ইউ টেক কেয়াৰ বাই বাই হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ পঢ়া পাতি কেনেকুৱা চলিছে ভাল চলিছে নে দৌৰিছে বুজি পাইছো বাৰু অলপমান টেনশন হৈ আছে কিন্তু টেনশন হোৱাটো এটো ইটস নৰ্মেল চাওক যোনে পৰীক্ষা দিয়ে ন যিমানে ডাঙৰ স্কলাৰ যিমানে যি নহওক কিয় টেনশন হ'বই একো ডাঙৰ কথা নহয় খালি কি বেছি কুল হৈ পৰীক্ষা দিয়াটো বেয়া কথা ওকে যেহেতু আপোনালোকে পঢ়িছে তো অবভিয়াসলি টেনশন হ'বই ওকে তো কেনেকুৱা চলি আছে ভাল চলি আছে নে আজি যেহেতু বেছি সময় নাই পৰীক্ষাৰ বাবে তো আজি আপোনালোকে ৰিভিজনেই দিয়ক ওকে নতুনকে বস্তু তেনেকুৱাকে চাব নালাগে মই যেতিয়া স্কুল বা কলেজত আছিলো মই এই যে পৰীক্ষাৰ আগৰ দিনটোত মই ৰিভিজনেই দিছিলো কাৰণ হেতু খুবেই ইম্পৰ্টেন্ট হয় ইয়াতে মই আপোনালোকক জনাই দিছো যে আমাৰ আসাম মহাপেকত এতিয়া বৰ্তমান সেল চলি আছে ডাবল ভ্যালিডিটি 2 বছৰ আপোনালোকে আমাৰ লগত পঢ়িব পাৰিব ডাবল ভ্যালিডিটি থাকিব কোড ইউজ কৰিব Y865 for maximum discount okay Y865 for maximum discount যিমানখিনি পৰীক্ষা আছে না ADRE APSC ফৰেষ্ট SSC গুটে পৰীক্ষাৰ বাবে আপোনালোকক ইয়াতে প্ৰিপেয়াৰ কৰা হ'ব ওয়ান ষ্টপ সলিউশন এটো নহয় যে খালি ADRE পৰীক্ষা দিব এই কাৰণে ADRE ৰে ক্লাস কৰিব তেনেকা নহয় বাকি গুটে বুৰৰ এক্সেস আপোনালোকে পাই যাব যেটো ক্লাছত মন যায় আপোনালোকে ইয়াতে সোমাই যাব পাৰিব ওকে তো জিয়া নহক মই ক্লাसेस সমূহ স্টার্ট কৰি দিছো আমাৰ যেটো ম্যাৰাথন এটো মই স্টার্ট কৰি দিছো প্ৰথম কোৱেশ্চনটো হৈছে okay which one of the following is not a provision of granting citizenship of India ইয়াৰে মাজৰ পৰা কোনটো পদ্ধতি নহয় কোনটো ওয়েজ নহয় হুদিছে আপোনালোকে কোৱেশ্চন বোৰ ভালকে পঢ়িব কৰবাত নিম্নলিখিতৰ ভিতৰত কোনকেটা হয় কোনকেটা নহয় এনেকুৱা হুদি দে তো ইয়াতে অপচনত আছে citizenship by naturalization citizenship by descent citizenship by registration citizenship by adoption কি হবো চলি আছে আৰু প্ৰিয়দৰ্শিনী গুগল সুমু সুব্রত অর্পণা নিপা ওকে সব শিওর নে ঠিক আছে বাৰু মানি লৈছো যে এডপশন টু নহয় যদি এডপশন নহয় তেনে হলে কি হয় তিনিটাটো ইয়াতে দিয়াই আছে 4 নম্বৰটো কি ককচোন সবে দি আছে এডপশন নহয় যদি এডপশন নহয় তেনে হলে কি হয় এডপশন যদি নহয় তেনে হলে কি হয় ইয়াতে আমাৰ আনসাৰটো চেক কৰো ইয়াৰে আনসাৰ হ'ব কি ডি very good adoption নহয় তো কি হয় fourth to কি হয় by incorporation of territory ঠিক আছে যদি ভাৰতে যদি কিবা এটা এৰিয়া যেটো এৰিয়া ভাৰতবৰ্ষৰ নহয় কিন্তু নিজৰ কৰি ললে
তেতিয়া সেই এৰিয়াটোৰ যিমানখিনি নাগৰিক থাকিব ন সেই নাগৰিকসকলে আমাৰ নাগৰিকত্ব পাই যাব মানে ভাৰতীয় নাগৰিকত্ব পাই যাব তো এইটো হৈছে কি বাই ইনকৰ্পোৰেচন অফ টেৰিটৰী Next sound. Next hoise which articles of the Indian Constitution are related to education. Yare bhitorot kun keta education or logot jorito. Yate amar options ot ase 21 clause A, 29 clause 2, 30 ne 41. Ki hobo? Yes, by birth hoy. Incorporation of territory total 5ta ways ase. Okay? By birth aru incorporation of territory. যদি আপোনালোকৰ ভাৰতবৰ্ষৰ মাটিত জন্ম হৈছে টাৰ্মস কেটা মই বুজাইছিলো নহয় আগৰ ক্লাसेছত ওকে তো ইয়াৰে আনসাৰ কেটা কি হ'ব ওকে এতিয়া কোকচোন সবে দি আছে 21 ক্লজ এ তো এই আগতে 21ত এই ক্লজটো নাছিলে পিছত সংশোধনীৰ দ্বাৰা ইনসার্ট কৰা হল ঠিক আছে এতিয়া সেই সংশোধনীটোৰ নাম আপোনালোকে মোক কমেন্ট সেকশনত জনাও কিমান হ'ব কিমান হ'ব সংশোধনীটোৰ নাম আপোনালোকে মোক কমেন্ট সেকশনত জনাব তো ইয়াৰে আনসাৰটো কি হ'ব ইয়াৰে আনসাৰ হ'ব কি 21A যিসকল লৰা ছোৱালীৰ 6 পৰা 14 বছৰ বয়সৰ ভিতৰত তেওঁলোকক এলিমেন্টাৰী এডুকেশন দিয়াব লাগিব মনত ৰাখিব এই যেটো আৰ্টিকেল এই আৰ্টিকেলটোৱে এলিমেন্টাৰী এডুকেশনৰ কথাহে কৈছে কিন্তু ঠিক আছে হায়াৰ ষ্টাডিজ বা প্ৰফেশনাল ষ্টাডিজৰ কথা কোৱা হোৱা নাই yes 2286 yes very good Next question loke jao the directive principles of state policy of Constitution of India have been adopted from korpora adopt kora hoise Constitution of Netherlands Finland New Zealand ne Ireland D.EL.ED অসমীয়াও লাগিব তো লাষ্টৰ ফালে মই অসমীয়া আৰু কেটামান কোৱেশ্চনস আনিছো আপোনালোকে কিন্তু মিস নকৰিব সেই কোৱেশ্চন কেটা অসমীয়াৰ খুবেই ইম্পৰ্টেন্ট হয় যেনেকৈ ধৰক বিপৰীত শব্দ সিনোনিম এন্টোনিম যেটো কয় হেতু ওকে তো ইয়াৰে আনসাৰটো চাও আমি কি হ'ব ইয়াৰে আনসাৰ হ'ব ডি ওকে কনস্টিটিউশন অফ আয়াৰল্যান্ড তো ডিপিএসপি কোনটো পাৰ্টত আছে পাৰ্ট 4ত আছে এতিয়া আপোনালোকে মোক কমেন্ট সেকশনত আৰ্টিকেল সমূহ জনাব ডিপিএসপি কোন কেটা আৰ্টিকেলত আছে পাৰ্ট 4ত আছে আমি জানো কিন্তু আৰ্টিকেল কেটা আপোনালোকে মোক কমেন্ট সেকশনত জনাও ঠিক আছে Which of the following is not included in the fundamental rights in the Constitution of India? Yare mazor pra kuntu fundamental right ot no pore. Right to freedom, equality, health, against exploitation. Ba, sure ho koise di bole, okay. It's 36 to 15, yes, very good. Okay, so yare answer to ki hobo right to freedom, right to equality, right to health, right against exploitation. Yes, very good. So answer to check koro ki hobo yare answer hobo C. So fundamental rights khini khube important hoy fundamental rights or jikhini articles hekhini sai jabo monot rakhibo article 15 no important hoy article 15 e eta general rule eta did hoise je state e kuno dhoronor boikhomota mulok kam nokore on the ground of what Hey ground কেটা আপোনালোকে মোক কমেন্ট সেকশনত জনাব মই জাস্ট আপোনালোকক এটা মনত পেলাই দিছো তাত কি আছিল মনত আছে নহয় সেক্স কাষ্ট ৰেস ৰিলিজন এবোৰ আছিল নাই ককসুন গুট্টে কেটা কাৰণ কেতিয়াবা কোৱেশ্চনত আহি যায় যে আৰ্টিকেল 15 এ বৈষমতামূলক কাম কৰিব মানা কৰিছে কি গ্ৰাউণ্ডত হে গ্ৰাউণ্ড কেটা এনেকুৱাকে আহে যে নিম্নলিখিতৰ ভিতৰত কোন কেটা কাৰেক্ট এনেকুৱাকে আহে তো হে গ্ৰাউণ্ড কেটা আপোনালোকে কমেন্ট সেকশনত জনাব ওকে তো নেক্সট আমি চাও ইয়াৰে আনসাৰটো কি হ'ব হেলথৰ কথা কোৱা নাই বাকি যিখিনি ফ্ৰীডম ইকুৱালিটি এক্সপ্লয়টেশন হেখিনিৰ কথা কৈছে someone leaving one's own country to live permanently in another country কোনোবাই নিজৰ দেশ এৰি পেলাই বেলেগ দেশত গৈছে পার্মানেন্টলি থাকিবৰ কাৰণে ঠিক আছে কি বুলি কোৱা হয় মাইগ্ৰেটৰী ৰেফিউজি নোমেডিক ম্যান নে এন ইমিগ্ৰেন্ট কি হ'ব yes 17 untouchability yes আৰ্টিকেল বোৰ চাই যাব খুব ইম্পৰ্টেন্ট হয় Okay, so answer to check karo ki hobo yare answer hobo D an immigrant yes very good answer ki hobo D hobo next
Who was the chairperson of the committee for draft national education policy 2019? 2019 এখন কমিটিৰ চেয়াৰম্যান কোন আছিল? ইয়াতে আমাৰ অপশনছত আছে মিস্টাৰ প্ৰকাশ জাভেদকাৰ, ডক্টৰ কে কস্তুৰী ৰঙ্গন, প্ৰফেসৰ বাসুধা কামাত নে মিস্টাৰ TSR সুব্ৰমণ্যম? কি হ'ব ইয়াৰে আনসাৰ? Beauty. Etu article 19 freedom. Okay. Yes. Amar ji mon jay ami kobo paru jane ke mon jay nijok express koribo paru. Kintu kotha to hol je ami law mani cholibo lagibo. Ami সংবিধান mani cholibo lagibo. সংবিধানৰ against যাব নোৱাৰো. তো এখন কমিটিৰ চেয়াৰম্যান কোন আছিলে? Okay. Answer to check কৰো. ইয়াৰে answer হ'ব কি? B. Okay. Dr. K. Kasturi Rangan. This is obey. Yes. Very good. Next, which act was enacted in 2010? Okay, 2010 enact kora hoisile to extend effective and expeditious disposal of cases relating to environmental protection. ঠিক আছে, act এখন পাস কৰা হৈছে যাতে environmental related যিমান খিনি cases আছে এইখিনি যাতে সোনকালে solve কৰিব পাৰে and conservation of forest and other natural resources including enforcement of any legal right relating to environment and giving relief and compensation for damages. মনত ৰাখিব damage মানে হৈছে injury. ঠিক আছে, damage মানে হৈছে কি injury, কিন্তু ইয়াতে কি আছে damages আছে, তো damages মানে হৈছে কি compensation. ঠিক আছে, damages মানে হৈছে কি compensation. Damage আৰু damages, damage মানে হৈছে injury, damages মানে হৈছে কি compensation. তো কক আমাৰ ইয়াতে অপচনত আছে Environmental Protection and Conservation Act, Conservation of Forest and Natural Resources Act, National Green Tribunal Act, Act for Conservation of Forest and Other Natural Resources. क्या होगा इसका correct answer? We have to abide by the, yes, Devashish. যিয়ে নহওক আমি ল মানি চলিবই লাগিব। কি হ'ব কি হ'ব? ওকে, সবে কনফিডেন্ট হৈ আনসাৰ দিছে নে? আনসাৰটো চেক কৰো কি হ'ব? ইয়াৰে আনসাৰ হ'ব সি। ঠিক আছে, ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেল এক্ট চনটো মনত ৰাখিব 2010। কেতিয়াবা কি কৰে জানেনে, এক্টৰ নামখিনি সেম দি দিয়ে, দি চন কেইটা ডিফাৰেন্ট দি দিয়ে, তো যাতে লৰা ছোৱালীবোৰ কনফিউজড হৈ যায়। তো সেইভাবে আপোনালোকে চনবোৰো কিন্তু মনত ৰাখিব। ওকে, আৰু বহুত লৰা ছোৱালীৰ কি হয় যে ইমান দীঘল কোৱেশ্চন দেখি তেওঁলোকে পঢ়িব নিবিচাৰে, এলাহ লাগি যায়, এইটো কাম নকৰিব। কাৰণ কিয়, কেতিয়াবা কিন্তু দীঘল আনসাৰবোৰ বহুত ইজি করে কাটে, যেহেতু আপোনালোকে মই বুজি পাইছো সাজবি কবি বহুতি, কিন্তু এনেকুৱা টাইপ কোৱেশ্চন দেখিলেও কিন্তু আপোনালোকে ভালকে পঢ়ি চাব, কাৰণ পৰীক্ষাটো যেনেকৈ নহওক কিয় ক্ৰেকটো কৰিবই লাগিব। দ্য স্পেচিয়েল মেৰেজ এক্ট ৱাজ পাছড ইন দ্য ইয়াৰ, স্পেচিয়েল মেৰেজ এক্টখন কোনটো চনত পাছ হৈছিলে? ওকে, ইয়াতে আমাৰ অপশনছত আছে 1954, 1956, 1960 নে 1980? কি হ'ব? এলা লাগে মেভা নিপা বুজি পাইছো, কিন্তু চাওক পৰীক্ষাটো যেনেকৈ নহওক কিয় ক্ৰেকটো কৰিবই লাগিব। তো ভালকে কোৱেশ্চন খিনি পঢ়ি চাব, আৰু ইয়েস টাইম মেনেজমেন্টৰ ওপৰত গুৰুত্ব দিব দে। মই বহুত আগৰ পৰা আপোনালোকক চিঞৰি আছো কিন্তু যে টাইম মেনেজমেন্টটো আপোনালোকে কৰিবই লাগিব, যেনেকৈ নহওক কিয় পিছত আহি কিন্তু নকব মেম টাইম নৰল বুলি পেলাই, এনেকা নহব কিন্তু। ওকে, তো ইয়াৰে আনসাৰটো চাও কি হ'ব। ইয়াৰে আনসাৰ হ'ব এ, দিছে সবে এ। ওকে, 1954, কেজন মানে বেলেগকেও দিছে, কিন্তু মনত ৰাখিব কেতিয়া পাছ হৈছিলে 1954ত। Next question to saw, which of the following is not a characteristic of a joint family? Okay, joint family ইয়াৰে মাজৰ পৰা কোন কেটা characteristics নহয়? Co-residentiality, একেলগে যে থাকে যে, joint ownership of property, property ওপৰত তেওঁলোকৰ কি joint ownership থাকে। Okay, private ownership of property, সবে সিঙ্গল সিঙ্গল property খিনি ভগাই দিয়া হয় গোটেই গিটা ভাই ককাইৰ মাজত joint family নে common worship? কি হ'ব? মোক ইয়াতে জনাবচোন কোনে কোনে জয়েন্ট ফ্যামিলিত থাকে, কোনে কোনে নিউক্লিয়ার ফ্যামিলিত থাকে।
কোকসুন কোনে কোনে জয়েন্ট ফ্যামিলিত থাকে কোনে কোনে নিউক্লিয়াৰ ফ্যামিলিত থাকে জয়েন্ট ফ্যামিলিৰো যিখিনি ধৰক কপাৰ সিনাৰ প্ৰপাৰ্টি এনেকুৱা টাইপ টাৰ্মবোৰ চাই যাব ইয়াৰে ওপৰতো কিন্তু আহি যাব পাৰে ঠিক আছে ওকে আনসাৰটো চেক কৰো কি হ'ব ইয়েস একেবাৰে সিম্পল সব প্ৰাইভেট ওনাৰশিপ অফ দা property joint family কথা কৈছে যেহেতু টার্ম নামে যে পৰিচয় joint সব একেলগেই হ'ব হয় কি নহয় তো আনসার কি হ'ব আনসার হ'ব সি প্রাইভেট ওনারশিপ অফ প্রপার্টি ইয়াতে না থাকে ওকে সুদীপ্তা জয়েন্ট ফ্যামিলিত থাকে সুময়ে নিউক্লিয়ার ফ্যামিলিত থাকে জয়েন্ট ফ্যামিলি থাকো উপাসনা জয়েন্ট ফ্যামিলি নহয় আচ্ছা নিউক্লিয়ার দেনে হলে স্নেহা अर्पणा स्वप्ना okay next question loke jao the theme of first international day of yoga was kuntu theme asile koksun aru jodi pare apnaloke jonabo je prothomkhon ketia hoisile kuntu sonot hoisile yate amar options ot ase yoga for health and peace connect with yoga yoga for harmony and peace yoga for heart and health আপোনালোকে খোৱা বোৱা কৰিছে নে নাই নে খাই খাই ক্লাস কৰি আছে খোৱা বোৱা কৰিছে নে নাই চাও খোৱা বোৱা এৰি নিদিব কিন্তু হেলথ ইজ ওয়েলথ কালি যদি আৰু মূৰ ঘুৰাই শেষ আৰু পৰীক্ষা দিব নোৱাৰিব তো আজি অলপ ভালকে খাব ওভাৰ ইটিংও নকৰিব টেনশনত আহিলে বহুতে ওভাৰ ইটিং কৰে বা বহুতে নাখায় তো সেই বস্তুটো নকৰিব খোৱাটো খাই থাকিব ওকে ওকে तो यारे आंसर टू चेक करो यारे आंसर होबो की सी योगा फॉर हार्मनी एंड पीस द फर्स्ट इंटरनेशनल डे ऑफ योगा वाज सेलिब्रेटेड ऑन केटिया सेलिब्रेट उद्यापन करा होइसिले 21st जून 2015 मनत राखिबो आरो थीम टू कले आपनालोके ओके नेक्स्ट क्वेश्चन लके जाओ अंडर द कॉन्स्टिट्यूशन ऑफ इंडिया व्हिच वन ऑफ द फॉलोइंग इज नॉट अ फंडामेंटल ड्यूटी यारे মাজৰ পৰা নিম্নলিখিতৰ ভিতৰত কোন কেটা মৌলিক কৰ্তব্যত নপৰে ইয়াতে আমাৰ অপচনছত আছে টু ভোট ইন পাব্লিক ইলেকশনত ভোট দিয়াটো টু ডেভেলপ সাইন্টিফিক টেম্পাৰ টু সেফগাৰ্ড পাব্লিক প্ৰপাৰ্টি টু এবাইড বাই দ্য কনস্টিটিউশন এন্ড ৰেসপেক্ট ইটস আইডিয়ালস ওকে যিখিনি আমাৰ ফান্ডামেন্টাল ডিউটিত পৰে ন এনেকুৱা টাইপ কোৱেশ্চন আহে তো বহুতে মানে কি কনফিউজড হৈ যায় মনত ৰাখিব আপোনালোকে পেট্ৰিয়টিক বা দেশভক্তিমূলক সিনেমাটো চাইছে ন সেইখন সিনেমাৰ পৰা যেটো শিকিছে যেটো গম পাইছে আপোনালোকে সেইবোৰে কিন্তু আমাৰ কিহত পৰে ফান্ডামেন্টাল ডিউটিত পৰে যেনেকে ধৰক আমি দেশক আনকন্ডিশনাল লাভ কৰিব লাগে আমি সংবিধান মানি চলিব লাগে ল মানি চলিব লাগে দেখে আমাক যেতিয়াই মাতে আমি সদায় ৰেডি থাকিব লাগে সদায় আমাৰ মাইন্ডটো ব্ৰড থাকিব লাগে আমি মানে মহল্লে वाली আন্টি টাইপ আমাৰ থট প্ৰসেসটো হ'ব নালাগে ওকে আমি আমাৰ এনভায়ৰনমেন্ট ৰক্ষা কৰিব লাগে প্ৰটেক্ট কৰিব লাগে তো সেইবোৰ বস্তুৱে কিহত পৰে ফান্ডামেন্টাল ডিউটিত পৰে তো ইয়াৰে আনসাৰটো চেক কৰো কি হ'ব ইয়াৰে আনসাৰ হ'ব এ টু ভোট ইন পাব্লিক ইলেকশন বাকি কেটা কিন্তু হয় ও বি কিয় দিলে বি টু হয় ফান্ডামেন্টাল ডিউটিত পৰে টু ডেভেলপ সাইন্টিফিক টেম্পাৰ মানে কি আমি আমাৰ মাইন্ডটো ব্ৰড ৰাখিব লাগে আমি কিউৰিওসিটি লেভেল সদায় হাই ৰাখিব লাগে আমি নতুনত্ব আকোৱালি লব লাগে হয় কি নহয় যেটো বেয়া হেতু এৰিব লাগে যেটো ভাল হেতু আমি আকোৱালি লব লাগে ঠিক আছে ওকে আমাৰ ভাৰতীয় সংবিধানখন আমি মানিব লাগে সেফগাৰ্ড পাব্লিক প্ৰপাৰ্টি এটো নহয় যে কিবা কথাত বুলে সৰকাৰৰ লগত মানে কিবা মত ভিন্মত হল গৈ পেলা ব্ৰিজখন ভাঙি থৈ আহিলো গৈ পেলা ৰাস্তাটো ভাঙি থৈ আহিলো হেতু আমি কৰিব নালাগে কাৰণ আলটিমেটলি আমাৰে পইচা হয় কি নহয় দেখখন আৰু পিছুৱাই গল যদি কিবা প্ৰবলেম হৈছে তেনে হলে ভালকে শান্তিপূৰ্বকভাৱে কথা পাতিব পাৰি তো সেই কাৰণে কি আমি আমাৰ পাব্লিক প্ৰপাৰ্টি কি কৰিব লাগে আমি প্ৰটেক্ট কৰিব লাগে ওকে নেক্সট কোৱেশ্চন টু চাও ইন দ্য কনস্টিটিউশন অফ ইন্ডিয়া প্ৰমোশন অফ ইন্টাৰনেশনাল পিস এন্ড সিকিউৰিটি ইজ ইনক্লুডেড ইন কোট আছে প্ৰিএম্বল টু দ্য কনস্টিটিউশন অফ ইন্ডিয়া প্ৰিএম্বলত আছে নেকি নে ডিপিএছপিত আছে নে ফান্ডামেন্টাল ডিউটিজত আছে নে 9th স্কেডিউলত আছে গকসুন কোট আছে মহল্লে वाली আন্টি কিয় কৈছো কিছুমান আছে নহয় মানুহে যে নিজৰ ঘৰত কি হৈ আছে হেতু না জানে কিন্তু বেলেগৰ লৰা ছোৱালীয়ে কি কৰিছে কোট কি কাপোৰ পিন্ধিছে কোট কাৰ লগত ঘুৰিছে ফুৰিছে হেবুৰত মাথা মাৰি আছে তো তেনেকুৱাকে মাথা মাৰি থাকিলে কি হয় আমাৰ ভাৰতবৰ্ষ কেনেকৈ আগুৱাই যাব তোমাৰ মাইন্ডটো সদায় ব্ৰড হ'ব লাগে আচ্ছা সব শিওর নে সবে কৈছে ডিপিএসপি এটো ডিপিএসপি থুমাইছে নেকি ওকে তো এতিয়া চাও ডিপিএসপি তিনি ভাগত ভগাই দিছে আমাৰ ভাৰতীয় সংবিধানে নহয় স্কলার সকলে প্রথমটো কি আছিলে সোশ্যালিস্টিক ঠিক আছে সোশ্যালিস্টিক প্রিন্সিপলস
নেক্সট আছে কি গান্ধীয়ান প্ৰিন্সিপলছ ওকে আৰু থাৰ্ডটো হৈছে কি মনত আছে নে মই কৈছিলো লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপলছ ওকে এতিয়া কক এই যেটো ডিপিএসপি সেইটো কোট হুমোৱা হৈছে সোশ্যালিস্টিক গান্ধীয়ান নে লিবাৰেল সমাজবাদী গান্ধীয়ান মানে গান্ধীবাদী নে উদাৰবৌদ্ধিক নীতি এই তিনটাৰ ভিতৰত কোট হুমোৱা হৈছে এইটো ইয়াৰে আনসাৰটো আমি চেক কৰি দিও ইয়াৰে আনসাৰ হয় আপোনালোক কাৰেক্ট ডিপিএসপি তে হুমোৱা হৈছে ডিপিএসপি স্কলাৰ সকলে তিনি ভাগত ভগাইছে এতিয়া এই যেটো প্ৰিন্সিপালটো হেতু কোনটোত হুমাইছে সোশ্যালিস্টিক গান্ধীয়ান নে লিবাৰেলত আজি অফ মেম সো আহি গলো ভেৰি গুড ৰেষ্ট লওক অলপ ওকে নহয় চাওক মই আপোনালোকক ক্লাছ আগৰ ক্লাছত কৈছিলো যেতিয়াই সোশ্যালিস্টিকৰ কথা আহি যায় ন সবকা সাথ সবকা বিকাশ যত সকলোৰে কথা ভবা হয় লৰা ছোৱালী মহিলা পুৰুষ ওয়ার্কার্স সকল সবৰে কথা চিন্তা কৰা হয় হেবোৰ সোশ্যালিস্টিক প্ৰিন্সিপলছত হুমাইছে গান্ধীয়ে কি কৈছিলে যে আমাৰ যিখিনি গাঁওভূ অঞ্চল আছে তাতে আমাৰ ভাৰতবৰ্ষৰ কি আছে আত্মা আছে তো যেতিয়া গাঁওভূ অঞ্চল ডেভেলপ হ'ব আত্মাটো ডেভেলপ হ'ব আমাৰ ভাৰতবৰ্ষ অটোমেটিক্যালি ডেভেলপ হৈ যাব তো কেনেকুৱা প্ৰিন্সিপলছ গান্ধীয়ানত হুমাব যেনেকৈ ধৰক কোঅপাৰেটিভ সোসাইটি বা পঞ্চায়ত খোলা লোকেল গভৰ্নমেন্ট খোলা তেওঁলোক যিখিনি গাঁৱৰ অঞ্চল আছে তেওঁলোকৰ কিছুমান তেওঁলোকৰ মহিলাসকলে যিসকলে নিজে স্বাৱলম্বী হ'ব বিচাৰে তেওঁলোকৰ কাৰণে কিবা পলিচি আহিল হেবোৰ কিয়ত হুমাই গান্ধীয়ানত হুমাই আৰু যিখিনি আমাৰ ওচৰ সুবুৰীয়াৰ কথা কৈছে নহয় অতিথি দেৱ ভৱ মনত আছে নহয় তো ইয়াতে কি কৈছে ইন্টাৰনেশনাল প্ৰিন্সিপল পিছৰ কথা কৈছে নে নাই যে যিসকল আমাৰ ওচৰে বজৰীয়া দেশ আছে তেওঁলোক আমাৰ নেইবাৰছে হয় কি নহয় তো তেওঁলোকৰ লগত আমি এটা ভাল ৰিলেশন এস্টাব্লিশ কৰিব লাগে তো ষ্টেটে যেতিয়া ল পলিচি বনাব তেওঁলোকৰ যাতে যিখিনি শান্তি তেওঁলোকৰ যিখিনি ট্ৰিটি কভনেন্ট বা যিখিনি চুক্তি তাত যাতে হাৰ্ট নহয় সেই হিচাপত সেই বস্তুবোৰ কোট হুমাইছে লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপলছত হুমাইছে ঠিক আছে সবকা সাথ সবকা বিকাশ আমাৰ দেশৰ আত্মা আমাৰ গাঁওভূ অঞ্চলত আছে গান্ধীয়ান আৰু লিবাৰেল ইন্টেলেকচুৱেলটো কি আছে যে অতিথি দেৱ ভৱ এনেকুৱাকে মনত ৰাখিব তেতিয়াহে ইজি হ'ব ওকে এতিয়া চাওক নেক্সট কোৱেশ্চন what does the fifth schedule of Indian constitution contain fifth schedule কি পাও provisions relating to disqualification on the ground of defection control of tribal areas of northeastern states powers authority and responsibilities of municipalities administration and control scheme areas and scheduled tribes কি হ'ব Mintu. Answer diok. Mintu. Okay. Sudipta, Debashis, Arpana, Nipa, Chinu, Madhusmita. Okay. Beauty. Answer to check karo. Yare answer hobo ki D. Administration and control schedule areas and schedule tribes. Thik ase? Yes. Very good. Okay. আপোনালোকে মোক কমেন্ট সেকশনত জনাব যে আমাৰ এতিয়া ভাৰতবৰ্ষত কেটা স্কেডিউল আছে নেক্সট কোৱেশ্চনটো হৈছে who act as the president of India when neither the president nor the vice president is available in their office ble president to die presidentৰ অফিসটো খালি হৈ আছে তো presidentৰ অফিসটো যেতিয়া খালি হয় vice presidente সম্ভালে এতিয়া বোলে presidentৰ অফিসটো খালি vice presidentৰ অফিসটো খালি এতিয়া কোনে সম্ভালিব আমাৰ দেশখন senior most governor of a state Chief Justice of India, Speaker of Lok Sabha, ne Auditor General of India. ইয়াতে মই আপোনালোকক জনাই দিছো যে যিসকলে মোক লগত মানে কিবা কোৱেৰিজ থাকে বা কিবা সুধিব বিচাৰে আপোনালোকে মোৰ যেটো টেলিগ্ৰাম গ্ৰুপ ওকে Polity with Richi RICHIE তাত মোক জয়েন কৰিব পাৰে আৰু yes ইনষ্টাগ্ৰামতো মোৰ বহুত কোৱেৰিজ আহে বহুত লৰা ছোৱালী মোক বহুত কোৱেৰিজ মই I am trying my level best যে মই তেওঁলোকৰ যদি কোৱেৰিজ সলভ কৰিব পাৰো আপোনালোকৰ যদি কিবা কোৱেৰিজ থাকে মোক ইনষ্টাগ্ৰামতো আপোনালোকে সুধিব পাৰে তাত মই আছো নামটো ক্লিক কৰিলে হল গীতাঞ্জলি চৌধুৰী 18 ঠিক আছে গীতাঞ্জলি চৌধুৰী 18 তাত আপোনালোকে মোক জয়েন কৰিব পাৰে তো ইয়াৰে আনসাৰটো চাও আমি কি হ'ব ইয়াৰে আনসাৰ হৈছে বি চিফ জাস্টিস অফ ইন্ডিয়া মনত ৰাখিব yes মই টেলিগ্ৰামত আপোনালোকে মোক জয়েন কৰিব মই টেলিগ্ৰামত ইয়াৰে যিখন পিডিএফ মই তাত আজি ক্লাছৰ পিছত মই তাত আপলোড কৰি দিম ঠিক আছে
Okay, Polity with Richie. তো ইয়াৰে আনসাৰ হ'ব কি বি চিফ জাস্টিস অফ ইন্ডিয়া আপোনালোকে মোক ক'ব পাৰিবনে যে আমাৰ ভাৰতবৰ্ষৰ ফাৰ্স্ট সিটিজেন কোন হয় ফাৰ্স্ট সিটিজেন কোন হয় সেকেন্ড সিটিজেন কোন হয় আৰু থাৰ্ড সিটিজেন কোন হয় ফাৰ্স্ট টু মই কৈ দিছো ফাৰ্স্ট টু হৈছে প্ৰেসিডেন্ট সেকেন্ড টু হৈছে ভাইস প্ৰেসিডেন্ট এতিয়া থাৰ্ড সিটিজেন কোন আমাৰ ভাৰতবৰ্ষৰ হেতু আপোনালোকে মোক কমেন্ট সেকশনত জনাব ঠিক আছে Next, we say the purpose of the inclusion of directive principles of state policy in the Indian Constitution is to establish is a DPSP. Amar Bharatiya Sambidhanot je insert korise Constituent Assembly. Main uddeshyo ki asile kihor babe? Political democracy, social democracy, Canadian democracy, social and economic democracy. Yes, very good. Third hoise good. Prime Minister. Yes. Prime Minister is the third. First is a president, second is a vice president, third is a good amar prime minister. Okay. Ki hobo? To answer to check karo ki hobo? Yare answer hobo D. This is hobe D. Yes, very good. Social and economic democracy. সামাজিক আৰু অৰ্থনৈতিক গণতন্ত্ৰৰ বাবে গণতন্ত্ৰ ৰক্ষা কৰাৰ কাৰণে বা আমাৰ ইয়াতে এস্টাবলিশ গঠন কৰাৰ কাৰণে ডিপিএসপি ইনসার্ট কৰা হৈছিল Okay, so এতিয়া আমি অসমীয়া খিনি চাম তো প্ৰথম কোৱেশ্চনটো আমি অসমীয়াত আমি চাও কি আছে ইয়াতে দিছে যে তলত দিয়া শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা বিপৰীত অৰ্থৰ কথা কৈছে ঠিক আছে প্ৰথমটো হৈছে কি ক্ষমা ক্ষমাৰ বিপৰীত অৰ্থ কি বিয়োগ প্ৰতিশোধ বৃদ্ধি নে ৰাগ কওকচোন ক্ষমাৰ বিপৰীত অৰ্থ কি ক্ষমা মানে কি মাফ কৰা হয় কি নহয় তো ক্ষমাৰ বিপৰীত অৰ্থ কি হয় নেকি প্ৰতিশোধ হ'ব সবে শিওর ওকে yes D.EL.ED ৰ যিখিনি আছে তেওঁলোকৰ তো অসমীয়া হে ন তো তেওঁলোকে কিন্তু চাব লাগিব ভেৰি গুড তো আনসাৰটো কি হ'ব ইয়াৰে প্ৰতিশোধ নেক্সট আছে কি প্ৰত্যক্ষ প্ৰত্যক্ষৰ বিপৰীত অৰ্থটো কি হয় কাল্পনিক প্ৰতিবাদ পৰোক্ষ নে ওপৰ এটাও শুদ্ধ নহয় এটো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ পৰা মই আনিছো ভালকে উত্তৰ দিয়ক ওকে কি হ'ব প্ৰত্যক্ষ Yes, very good. Answer ki hobo porokho. ঠিক আছে? Next আছে কি নির্ভীক। নির্ভীকৰ opposite word কি? ভীৰু, সাহসী, মূৰ্খ নে বিনয়ী? কি হ'ব? নির্ভীক। ইয়াতে অপশনত আছে ভীৰু, সাহসী, মূৰ্খ, বিনয়ী। হা ক্ষমা ক্ষমাৰ অপোজিট ক্ষমা মানে কি আপুনি মাফ কৰি দিলে হয় কি নহয় প্ৰতিশোধ মানে কি আপুনি ৰিভেঞ্জ ললে ওকে yes very good answer কি হ'ব ভীৰু very good okay তো নেক্সট কোৱেশ্চনটো হৈছে কি গুছৰিয়া ইয়াতে আমাৰ অপশনছত আছে সৰল পদকীয়া দুখী নে ওপৰ এটাও শুদ্ধ নহয় কি হ'ব গুছৰিয়া অপোজিট সৰল পদকীয়া দুখী নে এটাও নহয় ওকে তো এতিয়া চাও কেস এটাত জুনে কেস দিছে হে মানুহজনক কি বুলি কোৱা হয় গুছৰিয়া বুলি কোৱা হয় এতিয়া যাৰ ওপৰত কেসটো দিছে তাক কি বুলি কোৱা হয় Yes, বহুতে correct answer দিছে answer হ'ব কি পদকীয়া আমি যে কয় accused defendant হেতুৱে গুছৰিয়া আৰু পদকীয়া okay
নেক্সট চাওঁ ইয়াতে দিছে তলৰ বাক্যবোৰ এটা শব্দত প্ৰকাশ কৰ এটা শব্দত প্ৰকাশ কৰিব দিছে ওকে যি বাঢ়িবলৈ ধৰে ইয়াতে আমাৰ অপচনছত আছে বাৰ্ধিত বাৰ্ধিষ্ণু বাৰ্ধক্য নে ওপৰৰ এটাও নহয় কি হ'ব ইয়াৰে আনসাৰ যি বাঢ়িবলৈ ধৰে কি হ'ব যি বাঢ়িবলৈ ধৰে ওকে তো ইয়াৰে আনসাৰটো কি হ'ব বি বাৰ্ধিষ্ণু দিছে সবে ওকে যি বিধিসন্মত নহয় ওকে যি বিধিসন্মত নহয় বিধি মানে বুজি পাইছে আমাৰ আইন ওকে যি বিধিসন্মত নহয় ইয়াতে অপচনত আছে অবৈধ আস্তিক বৈধ নে অহিষ্ণু স্কুলত পঢ়া যেন লাগিছে মেম হ সেইবোৰেতো আহিব ন স্কুলত পঢ়াবোৰ কিছুমান আমি পাহৰিছো কাৰণে এতিয়া আমাৰ টান লাগে কিছুমান আমাৰ মনত আছে কাৰণে ইজি লাগে কি হ'ব যি বিধিসন্মত নহয় সব শিওৰ নে অবৈধ ইয়েস আনসাৰটো কি হ'ব অবৈধ নেক্সট আছে ঠেং নগজা ভেকুলিৰ পোৱালি ঠেং নগজা ভেকুলি পোৱালি কি বুলি কোৱা হয় কাবৈতিলা বেহুৱা লালুকি নে ওপৰৰ এটাও শুদ্ধ নহয় এই বৰষুণ বতৰত দেখো নে আমি সৰু সৰু একদম সৰু সৰু ভেকুলিবোৰ কি বুলি কোৱা হয় ঠেং নগজা ভেকুলি পোৱালি আচ্ছা সব শিওর নে সবে কৈছে সি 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 সব শিওর নে যে লালুকি হব আনসার লালুকি হব সব শিওর নে ইয়েস আনসারটো কি হব লালুকি ইয়েস ভেরি গুড নেক্সট হৈছে পি খোৱা বস্তু ইয়াতে আমাৰ অপশনছত আছে সভ্য লেহ্য দুৰচি নে পেয় কি হব পি খোৱা বস্তু পি খোৱা বস্তু কি বুলি কয় সব শিওর হয় আনসার দিব দে এবোৰ কিন্তু খুবই ইম্পর্টেন্ট হয় ইয়েস ভেরি গুড পি খোৱা বস্তু এতিয়া সভ্য মানে কি সুবাই খোৱা বস্তু তো পেয় হ'ব কি আনসার ওকে ইয়াতে আছে নেক্সট বৰকৈ কথা নকোৱা লোক কোয়েশ্চনবোৰ ভালকে পঢ়ি চাব দে বহুতে কিন্তু পটককে কোয়েশ্চনটো পঢ়ি পেলে ভাবিব যে বৰকৈ কথা কোৱা লোক কিন্তু ইয়াতে কিন্তু দিছে বৰকৈ কথা নকোৱা লোক যোনে বেছি কথা নকয় ওকে নুবুকা সামুন কথকু কৃতজ্ঞ নে ওপৰৰ এটাও শুদ্ধ নহয় কি হ'ব क्या होगा इसका करेक्ट आंसर यस वेरी गुड तो यारे आंसर टू की होबो निबुका सामुन कथको हले तो बुझी पाइसे जुने बहुत कथा कय बाटू दी হয় কি নহয় यस नेक्स्ट তলত দিয়া শব্দবোৰৰ বিপৰীত লিংগৰ কথা কৈছে ইয়াতে ওকে ইয়াতে আমাৰ কোয়েশ্চনত আছে বিয়ৈ বিয়ৈৰ অপোজিট লিংগটো কি হয় অবিয়ৈ বিয়নি বিয়নি সাউক স্পেলিং কেটা চাব দে আৰু বিয়ানি এটাত আছে দন্ত্যান নট দীৰ্ঘইকাৰ আৰু এটাত আছে দন্ত্যান নট হস্যইকাৰ তো ইয়াৰে আনসাৰ কি হ'ব বিয়ৈৰ বিপৰীত লিংগটো কি হয় ओके आंसर टू की होबो बी दन्त्यान नट दीर्घइकार ओके याते आमार नेक्स्ट क्वेश्चनत আছে দদাই দদাইৰ বিপৰীত লিংগটো কি হয় ইয়াতে অপশনত আছে বাইদেউ বুৱাৰী খুৰী নে আই দদাইৰ বিপৰীত লিংগটো কি হয়
বাইদেউ, বুৱাৰী, খুৰী নে আই? ওকে, ঠিক আছে, আনসাৰটো কি হ'ব? খুৰী। আমাৰ ফালে আমি কি বুলি কওঁ? খুৰা বুলি কওঁ। কিছুমান জেগাত খুৰা বুলি নকয়, দদাই বুলি কয়। ওকে, নেক্সট আছে কুৱা। কুৱাৰ কি হয়? কাউৰী, কাউৰী। ওকে, ইয়াত দীৰ্ঘইকাৰ আছে, ইয়াত হস্ৰইকাৰ আছে। নেক্সট আছে কি? কাঢ়লি নে কুৱালি? কি হ'ব? কি হ'ব? কুৱা। কুৱাৰ বিপৰীত লিংগটো কি হয়? কাউৰী, কাউৰী, হস্ৰইকাৰ দীৰ্ঘইকাৰ, কাঢ়লি আৰু কুৱানী। আজি স্কুলত পঢ়ি থকা যেন লাগিছে নেকি? এইবোৰে আহে জানেনে? কিন্তু কৈছো নহয় যে যেতিয়া মনত নাথাকে তেতিয়া টান লাগে আৰু মনত থকাবোৰ ইজি টাইপ লাগে। আৰু মেইন কিহত কনফিউজন হয় জানেনে? এই অপশনবোৰত, এই দীৰ্ঘইকাৰ, হস্ৰইকাৰ, মূৰ্ধন্য, দন্ত্যান্য, এইবোৰত প্ৰব্লেম হয়। কিন্তু মনত ৰাখিব। ওকে, ওকে, কাউৰীৰ কি হয়? কোৱা। এ দিছে চবে? ইয়েছ, যিটো মতা বা মেল যিটো, সেইটো আমি কোৱা বুলি কওঁ। ওকে, নেক্সট কুৱেশ্যনটো হৈছে ঘৰিয়াল। ঘৰিয়ালৰ বিপৰীত লিংগ কি? আইচু, ঘৰিয়ালি, জলগুই নে যায়? কি হয়? মোৰো এনেকুৱাই লাগিছে যে সৰু ল'ৰা ছোৱালীক পঢ়াই আছো স্কুলৰ। কি হ'ব ইয়াৰে আনসাৰ? ঘৰিয়ালৰ অপজিট লিংগটো কি হয়? বিপৰীত লিংগ। আমাৰ হয় না, আমি কেতিয়াবা ঘৰত যে কথাৰ মাজে মাজে এই ডক্তৰৰ ঘৈণীয়েক কি ডক্তৰনীয়ে হ'ব, হয় কি নহয়? এনেকুৱা টাইপ আমি কথা কওঁ নে নাই? ইঞ্জিনিয়াৰৰ ঘৈণীয়েক কি ইঞ্জিনিয়াৰনী হ'ব? ওকে, তো ঠিক তেনেকুৱাকে কি হ'ব? তো তেনেকুৱাকে আপোনালোকে ভাবি পেলাই ঘৰিয়ালৰ ঘৰিয়ালি নিদিব আকৌ, বোলে লিটো বুলি ঘৰিয়ালি বুলি নিদিব। কি হ'ব? বহুতে ঘৰিয়ালি দিছে, কিন্তু ঘৰিয়াল হল বুলি পেলাই আমি ৱাইফক কি আমি ঘৰিয়ালি বুলি কম নেকি? নহয়, আনসাৰটো হৈছে কি? জলগুই। হয়, চি নেকি নহয় নিবা, চিয়ে হয়। আনসাৰ হ'ব কি? জলগুই। ঘৰিয়ালি নহয় কিন্তু দেই, আপোনালোকে এইকাৰণে কৈছে অলপ মুখস্থ লাগিব, মুখস্থ কৰিব। নেক্সট হৈছে কি? কৃষ। ইয়াতে আমাৰ অপশনত আছে প্ৰবলা, গ্ৰহিকা, কৃষা নে কৃষানী? কি হ'ব? মেৰা প্যাৰা ভাৰত। হেল্ল' মেম, হাউ আৰ ইউ? মোৰ ভাল। ভাৰত, আপোনাৰ কেনেকুৱা খবৰ? ভালে আছে? ইয়েছ, মাষ্টৰৰ ঘৈণীয়েক মাষ্টৰনী, সেইকাৰণে দিলো। ইয়েছ, মই সেইকাৰণে আপোনালোকক কৈছো যে মাষ্টৰৰ ঘৈণীয়েক মাষ্টৰনী, ডক্তৰৰ ঘৈণীয়েক ডক্তৰনী বুলি পেলাই ঘৰিয়ালৰ ঘৈণীয়েক ঘৰিয়ালী বুলি নিদিব। আৰু আপোনালোকে বহুতে সেইটোৱে দিছে। তো ইয়াৰে আনসাৰটো কি হ'ব? ইয়েছ, ইয়াৰে আনসাৰ হ'ব কি? কৃষা, চি। ইয়েছ, ভেৰি গুড। ঠিক আছে, তো ইমানখিনি আছিলে আমাৰ কুৱেশ্যনসমূহ। আপোনালোকে যিমানখিনি আমাৰ ক্লাছেছবোৰ কৰিলে, আকৌ যদি কিবা ৰিভিজন দিব বিচাৰে আকৌ এবাৰ ক্লাছ কেইটা কৰিব। আগন্তুক দিনতো আমি চেষ্টা কৰিম যে আপোনালোকৰ যিখিনি পৰীক্ষা আছে সেইখিনি যাতে আমি কভাৰ কৰিব পাৰোঁ। আৰু এইখন যিখন PDF, সেইখন মই মোৰ যিটো গ্ৰুপ পলিটি উইথ ৰিচি, মই ইয়াতে আপোনালোকক আৰু এবাৰ লিখি দিছোঁ, পলিটি উইথ ৰিচি, RICHIE, এইটো হৈছে মোৰ টেলিগ্ৰাম গ্ৰুপ। ইয়াতে আপোনালোকে জইন কৰিব। ইয়াতে মই এইখন PDF ফৰ্মেটত দি আপোনালোকক ইয়াতে মই আপলোড কৰি দিম। ঠিক আছে, মই ভাবিছিলোঁ যে ক্লাছটো শেষ হোৱাৰ লগে লগে দিওঁ, কাৰণ যিসকলে এতিয়া ক্লাছটো চাই পেলাই জইন কৰিব তেওঁলোকৰ অলপ টাইম লাগিব পাৰে। তো সেইবাবে মই সন্ধিয়া আজি
এখন মই আপলোড কৰি দিম তাৰে আগত কিন্তু আপোনালোকে জয়েন হৈ ল'ব ঠিক আছে মোক ইনষ্টাগ্ৰামতো আপোনালোকে জয়েন কৰিব পাৰে বা কিবা যদি কোৱেৰিজ থাকে তাতো মোক সুধিব পাৰে তাত মই আছো গীতাঞ্জলি চৌধুৰী ওকে গীতাঞ্জলি চৌধুৰী 18 ওকে তাত মই গীতাঞ্জলি চৌধুৰী 18 বুলি আছো তাতো যদি আপোনালোকৰ কিবা কোৱেৰিজ থাকে কাৰণ বহুত ল'ৰা ছোৱালীয়ে মোক তাত মেছেজ কৰে কিবা কিবি কোৱেৰিজ সুধে তো এই কাৰণে মই আপোনালোকক এই দুটাই জনাই দিছো আপোনালোকে মোক য'ত জয়েন কৰে ঠিক আছে ভালকে পঢ়িব পৰীক্ষা ভালকে দিব আৰু একদম ঠাণ্ডা মগজুৰে যাব আৰু ৰাতিপুৱা উঠিয়ে আপোনালোকে ভালকে গা পা ধুই অলপ ভালকে খাই ল'ব লাইট ব্ৰেকফাষ্ট কৰিব আৰু প্লাস পৰীক্ষাত যেতিয়া দিব যাব তেতিয়া মা দেউতা বা যিখিনি ডাঙৰ আছে তেওঁলোকৰ কিন্তু আশীৰ্বাদ লৈ যাব ওকে যদিও আমি মডাৰ্ণ হৈ গৈ আছো বাট ষ্টিল যিটো আমাৰ ট্ৰেডিশন বা যিটো আমাৰ কালচাৰ যিটো আমাৰ সৰুৰ পৰা শিকোৱা হৈছে সেই বস্তুটো কিন্তু কোনো পদ্ধে এৰি নিদিব তো পৰীক্ষা দিব যোৱাৰ আগত নিজৰ মা দেউতা বা ডাঙৰক সেৱা কৰি যাব আৰু যদি মা দেউতা লগত নাই ফোন আছে হয় কি নহয় ফোন এটা হলেও কৰিব আশীৰ্বাদ ল'ব মনটো বহুত ভাল লাগে দিনটো ভালে ভালে যাওক আৰু কিবা যদি আপোনালোকৰ কোৱেৰিজ থাকে আপোনালোকে আমাক জনাব তো থ্যাংক ইউ ফৰ ওয়াচিং টেক কেয়ার বাই